All right. Good evening, everyone. Good evening, and welcome to a very important session with regards to APSC CCE prelims, which is going to be conducted on 5th of next month. In this session, we are going to discuss, as you can see it on the screen, we are going to discuss about important topics, important terms, important concepts related to economics, and related to like the current affairs aspects of economics. Okay, so in this session, so I am hoping that I could wrap up this particular class within 2 hours. I'm just hoping for it because the things or like the concepts that I have brought today to be discussed. Okay, so there are like around 10 to 12 topics that we are going to discuss, so like very important topics, very important concepts related to current affairs, as well as like the basic part or like the static part of economics. Okay, আজি আমাৰ যোনটো সেশন হয়, আজি আমাৰ সেশনত ইকনমিক্সৰ লগত ৰিলেটেড আমি কেইটামান বিৰাট ইম্পৰ্টেণ্ট কনসেপ্ট, কেইটামান বিৰাট ইম্পৰ্টেণ্ট কেইটামান টাৰ্মছ, স্পেচিফিকেলি আমি যদি লাষ্ট 5 বছৰৰ যদি আমি APSC মানে আমি যদি প্ৰিলিমছৰ যদি প্ৰশ্নসমূহ যদি চাওঁ লাষ্ট 5 ইয়াৰ্ছৰ, অৰ ফৰ দেট মেটাৰ আমি যদি আজি UPSCৰো যদি আমি যদি চাওঁ, আমি দেখা পাওঁ যে কেইটামান কনচেপ্ট আমাৰ এনেকুৱা কেইটামান প্ৰশ্ন কেইটামান সোধে যোনটো আমাৰ একদম বিশেষকৈ বা স্পেচিফিকেলি আমাৰ কাৰেণ্ট এফেয়াৰ্ছৰ লগত জড়িত হয়। অ'কে, চ' আজিৰ ছেশ্যনটোত আমি কেইটামান APSC প্ৰিলিম CCE কাৰণে, CCE প্ৰিলিমছৰ কাৰণে কেইটামান বিৰাট ইম্পৰ্টেণ্ট টপিকছ কেইটামান আমি ডিছকাছ কৰিম ৰিগাৰ্ডিং ইকনমিক্স। অ'কে, ছেশ্যনটো ষ্টাৰ্ট কৰাৰ আগত, অ'কে, আমি ছেশ্যনটো ষ্টাৰ্ট কৰাৰ আগত তোমালোকক মই এইটো কথা ক'ব বিচাৰিছোঁ, তোমালোকে প্ৰশ্ন যদি কিবা সুধিব লগা আছে, এনি কুৱেশ্যন যদি কিবা সুধিব লগা আছে, তোমালোকে লাইভ চেটত গৈ মেলি চ' তোমালোকে তাতে মোক সুধিলে হ'ল। অ'কে, হাউএভাৰ যিহেতু আজি যদি মই যদি তোমালোকৰ লগত যদি ইণ্টাৰেকশ্যনটো যদি বহুত দেৰিলৈকে কৰি থাকোঁ, আমাৰ সময়টো অলপ বেছি বাঢ়ি যাব। ঠিক আছে, চ' মই সেইকাৰণে কি কৰিম, চ' মই এভৰি 10 মিনিটছ বা এভৰি 15 মিনিটছৰ মূৰে তোমালোকৰ প্ৰশ্ন যি থাকে তোমালোকৰ, অ'কে, চ' তোমালোকৰ প্ৰশ্ন যি থাকে সেই প্ৰশ্নবিলাকৰ লগত মই তোমালোকৰ ডিল কৰিম। অ'কে, চ' লেট আছ ষ্টাৰ্ট দ্য ছেশ্যন। আজি এটা বিৰাট ইম্পৰ্টেণ্ট ছেশ্যন, এণ্ড আই হোপ দেট চোৱা। চ' নৰ্মেলি কি হয়, চ' এতিয়া ইকনমিক্সৰ কণ্টেক্সটোত যদি চাওঁ, মই ইকনমিক্সৰ যদি মই ছাবজেক্ট হিচাপে যদি চাওঁ, ইকনমিক্স ছাবজেক্টটো এটা বিৰাট ডাইনামিক ছাবজেক্ট হয়। ঠিক আছে, মানে ডাইনামিক মানে কি হয়, দেট মানে তোমালোকৰ ফেক্টছবিলাক, তোমালোকৰ ফিগাৰ্ছবিলাক, তোমালোকৰ ইনফৰ্মেশ্যনবিলাক মানে গভৰ্ণমেণ্ট পলিচিৰ লগত জড়িত যিহেতু হৈ থাকে। গভৰ্ণমেণ্টে যদি আজি যদি কিবা পলিচি যদি চেঞ্জ কৰে, ইফ দেৰ ইজ এনি চেঞ্জ অফ পলিচি বাই দ্য গভৰ্ণমেণ্ট অফ ইণ্ডিয়া অৰ বাই দ্য ষ্টেট গভৰ্ণমেণ্ট অফ আছাম, আজি যদি অসম চৰকাৰৰ যদি কিবা চেঞ্জ কৰে, সেই তোমালোকৰ গোটেই ফিলচফিটো বা গোটেই ইনফৰ্মেশ্যনটো চেঞ্জ হৈ যায়। আমি কেইটামান কথা আজি আমি গম পাম। অ'কে, চ' মই আজি ক্লাছটো ষ্টাৰ্ট কৰি দিছোঁ, বিৰাট ইম্পৰ্টেণ্ট ক্লাছ, এণ্ড আই হোপ দেট তোমালোকৰ ইয়াৰ পৰা তোমালোকৰ পৰীক্ষাত যেন কমন পৰে তোমালোকৰ, আৰু যদি লগা হয় মই তোমালোকৰ এটা ছেকেণ্ড ছিৰিজ এটা উলিয়াম ইয়াৰ ওপৰত। অ'কে, চ' আজি আমি ছেশ্যনটো কৰি লওঁ, আজি আমাৰ ইকনমিক্সৰ ছেশ্যনটো কৰি লওঁ। এই ইকনমিক্সৰ ছেশ্যনটো যদি ভালে কুশলে যায়, তো মই এটা ছেকেণ্ড ছিৰিজ এটা উলিয়াম মই ইয়াৰ ওপৰত। অ'কে, চ' দ্য ফাৰ্ষ্ট কনচেপ্ট হৈ গ'ল আমাৰ। ঠিক আছে, চ' দ্য ফাৰ্ষ্ট টাৰ্ম অৰ লাইক দ্য ফাৰ্ষ্ট কনচেপ্ট আমাৰ যোনটো একদম নিউজত আছে, এইটো তোমালোকৰ এবাৰ পৰীক্ষাত অহা বহুত হাই চান্সেছ আছে, আৰু কনচেপ্টটো হৈ গ'ল ৰিগাৰ্ডিং মেমফ্লেশ্যন। অ'কে, শব্দটো মনত ৰাখিবা তোমালোকে, মেমফ্লেশ্যন এইটো এটা একদম স্পেচিফিক টাৰ্ম হয়, কাৰেণ্ট এফেয়াৰ্ছৰ লগত একদম জড়িত হয়। আছাম ট্ৰিবিউনত ইয়াৰ ওপৰত কথা ওলাইছে, হিন্দু নিউজ পেপাৰত ইয়াৰ কথা ওলাইছে, আৰু ইণ্ডিয়ান এক্সপ্ৰেছতো মানে ইনফেক্ট আজি মেমফ্লেশ্যনৰ লগত তোমালোকৰ জড়িত, ইয়াৰ লগত জড়িত মানে বহুত তোমালোকৰ আৰ্টিকলছ ওলাইছে, বহুত তোমালোকৰ ছেকশ্যনছ ইন দ্য নিউজ পেপাৰ ওলাইছে। মেমফ্লেশ্যন মানে কি হয়, বেচিকেলি আজি যদি তোমালোকে প্ৰথমবাৰৰ কাৰণে যদি শুনি আছা, দেট আজি মেমফ্লেশ্যন শব্দটো যদি শুনি আছা, এইটো আমাৰ দুটা শব্দৰ পৰা আহে। ঠিক আছে, চ' এটা হৈ গ'ল তোমালোকৰ মেমৰি, ঠিক আছে, এটা হৈ গ'ল তোমালোকৰ মেমৰি, আৰু ইটো হৈ গ'ল তোমালোকৰ ইনফ্লেশ্যন। ইনফ্লেশ্যন শব্দটো আমি অলৰেডি এটা কথা গম পাওঁ, দেট ইনফ্লেশ্যন মানে হ'ল তোমালোকৰ দাম, এটা কিবা এটা বস্তু এটাৰ দাম বাঢ়ি গৈছে। আৰু এতিয়া ইন দিছ পাৰ্টিকুলাৰ কণ্টেক্স আজি আমি মেমফ্লেশ্যনৰ কনচেপ্টটোত যদি মই এই কণ্টেক্সটোত যদি চাওঁ, এইটো কি হয়, দেট আজি আমাৰ যিবিলাক আমাৰ মেমৰি চিপছ, অ'কে, আমাৰ মেমৰি চিপছ যিবিলাক আছে নহয়, মেমৰি চিপছবিলাকৰ যিবিলাক দাম বাঢ়িছে নহয়, মেমৰি চিপছৰ যিকেইটা দাম বাঢ়িছে, তাৰ যোনটো প্ৰাইচ ৰাইজ হৈছে নহয়, প্ৰাইচ ৰাইজ হৈছে, সেই এইটোকে আমি কওঁ মেমৰি চিপছৰ আমাৰ দামবিলাক যে আমাৰ দাম বাঢ়িছে, এইটোকে আমি কওঁ মেমফ্লেশ্যন। দুটা শব্দ মিলাই এই শব্দটো ইন কাৰেণ্ট এফেয়াৰ্ছ যদি তোমালোকে যদি লাষ্ট লাইক 1 month 2 months 3 monthsৰ যদি নিউজ পেপাৰ যদি চোৱা, তোমালোকে দেখিবা যে এটা আমাৰ গোটেই পৃথিৱীত, আমাৰ দেশত, আমাৰ ইনফেক্ট ৰাজ্যটো ক'ব পাৰি, ইনফেক্ট আমাৰ, চ' আমাৰ দেখিছোঁ যে আমাৰ এই মেমৰি চিপছবিলাকৰ দাম যথেষ্ট বাঢ়ি গৈছে।
মেমৰি চিপছ এতিয়া ঠিক আছে মেমৰি চিপ বুলি যোনটো কওঁ চোৱা মেমৰি তোমালোকে চবেই ইউজ কৰা ঠিক আছে তুমি ইউজ কৰা মই ইউজ কৰোঁ আমি চবেই ইনফেক্ট আমি মেমৰি চিপছবিলাক ইউজ কৰোঁ মেমৰি চিপছবিলাক আমি ইউজ ক'ত কৰোঁ জানানে ইন অল ইলেক্ট্ৰিকেল ডিভাইচেছ অ'কে অৰ ইলেক্ট্ৰনিক ডিভাইচেছ তুমি ফোন বুলি কোৱা তুমি আজি লেপটপ বুলি কোৱা তুমি আজি টিভি বুলি কোৱা ফৰ দেট মেটাৰ জাষ্ট এটা কথা মনত ৰাখিবা ইয়াতে তোমালোকৰ মেমৰি চিপ এটা বেলেগ এটা বস্তু হয় আৰু তোমালোকৰ ছেমি কণ্ডাক্টৰ বেলেগ এটা বস্তু হয় ইলেক্ট্ৰিকেল এটা প্ৰডাক্টৰ কাৰণে ইলেক্ট্ৰনিক্সৰ কাৰণে তোমালোকৰ বাৰু দুটা বস্তুৱে লাগে আমাক বাট আমাৰ এই মানে এইটো কণ্টেক্সটত আমাৰ মেমৰি চিপ এটা বেলেগ এটা বস্তু হয় আৰু আমাৰ ছেমি কণ্ডাক্টৰ এটা বেলেগ এটা বস্তু হয় চ' মেমৰি আমাৰ ইউজুৱেলি ঠিক আছে মেমৰি আমাৰ ইউজুৱেলি দুটা ধৰণৰ থাকে এটা হৈ গ'ল DRAM আৰু এটা হৈ গ'ল NAND DRAM মেমৰি এনেকুৱা ধৰণৰ মেমৰি হয় DRAM stands for তোমালোকৰ ডাইনামিক ৰেণ্ডম এক্সেছ মেমৰি ডাইনামিক ৰেণ্ডম এক্সেছ মেমৰি এনেকুৱা ধৰণৰ মেমৰি হয় য'ত তোমালোকে জাষ্ট টেম্পৰেৰী তোমালোকে সেই মেমৰিটো ইউজ কৰা সাপোজ আজি তুমি ফোন চাই আছা সাপোজ আজি তুমি লেপটপত সাপোজ ইণ্টাৰনেটত কিবা এটা চাৰ্চ কৰি আছা ঠিক আছে এই কেশ ফাইলবিলাক যে থাকে যে কেশ ফাইল বুলি আমি যে কওঁ যে ঠিক আছে কেশ ফাইলবিলাক চ' আমাৰ এইটো এটা টেম্পৰেৰী সময়ৰ কাৰণে যেতিয়ালৈকে আমি ফোনটো ইউজ কৰি আছোঁ আমাৰ ফোনৰ অলপমান মেমৰি অলপ লাগে আমি লেপটপটো ইণ্টাৰনেটত আমি যেতিয়া কিবা এটা বস্তু ইউজ কৰি আছোঁ নহয় বা সাপোজ মই সাপোজ মই আজি ইণ্টাৰনেটত কিবা চাৰ্চ কৰি আছোঁ মই ঠিক আছে চ' আমি এই বস্তুটো দেখোঁ ডেট আজি আমাৰ এটা মেমৰি এটা ইউজ কৰা হয় এই মেমৰিটোক এনেকুৱা ধৰণৰ মেমৰি যোনটো অকল টেম্পৰেৰী পাৰ্পাছেছৰ কাৰণে ইউজ হৈ গৈছে আজি মই ফোনটো অফ কৰিলোঁ আজি মই লেপটপটো অফ কৰি দিলোঁ সেই মেমৰিটো আকৌ ক্লিয়াৰ হৈ যায় সেনেকুৱা ধৰণৰ মেমৰিক আমি ড্ৰেম মেমৰি বুলি কওঁ ঠিক আছে ডাইনামিক ৰেণ্ডম এক্সেছ মেমৰি আৰু ইটো হৈ গ'ল তোমালোকৰ NAND ঠিক আছে নট এণ্ড বুলি কয় নট এণ্ড মেমৰি বুলি কয় নট এণ্ড মেমৰি কেনেকুৱা ধৰণৰ মেমৰি হয় যোন সাপোজ তোমালোকৰ হাৰ্ড ডিস্ক আছে যে তোমালোকৰ হাৰ্ড ডিস্ক বা সাপোজ তোমালোকৰ ফোনত এটা সাপোজ ফটো এটা ছেভ কৰি থৈছা ভিডিঅ' এটা ছেভ কৰি থৈছা ৰাইট চ' সেইটো ছেভ কৰিবলৈ কাৰণে তোমাৰ ফোনত যোনটো মেমৰি আছে সেইটো তোমালোকৰ পাৰ্মানেণ্টলি ইউজ হৈছে বা তোমালোকৰ হাৰ্ড ডিস্কত যোনটো তোমালোকে মেমৰি ইউজ কৰিছা তোমালোকে ঠিক আছে বা হাৰ্ড ডিস্কত সাপোজ তোমালোকে মুভি ৰাখিছা বা সাপোজ তোমালোকৰ ফটোজ ৰাখিছা ভিডিঅ'জ ৰাখিছা সেই মেমৰিটো তোমালোকৰ পাৰ্মানেণ্টলি ইউজ হৈছে যেতিয়ালৈকে তোমালোকে ডিলিট নকৰা সেনেকুৱা ধৰণৰ মেমৰিজবিলাকক আমি NAND মেমৰি বুলি কওঁ ঠিক আছে পাৰ্মানেণ্টলি ইউজ হয় সেইটো মেমৰি চোৱা এতিয়া ইণ্টাৰেষ্টিং কথাটোতো মানে আমাৰ ইণ্টাৰেষ্টিং কথাটো এইটো হৈ গ'ল ডেট আজি বিৰাট ইম্পৰ্টেণ্ট হয় তোমালোকৰ পৰীক্ষাত ষ্টেটমেণ্ট বেছ কুৱেশ্যনছৰ কাৰণে ঠিক আছে তোমালোকৰ পৰীক্ষাৰ ষ্টেটমেণ্ট বেছ কুৱেশ্যনৰ কাৰণে এটা বিৰাট ইম্পৰ্টেণ্ট এছপেক্ট হয় তোমালোকক এনেকৈ ষ্টেটমেণ্ট বেছ কুৱেশ্যনছত তোমালোকক এনেকুৱাকৈ সুধিব পাৰে ডেট আজি মেমৰি যিবিলাক তোমালোকৰ ড্ৰাইভছ হয় বা আজি মেমৰি চিপছবিলাক যিকেইটা থাকে তাহাঁতৰ দাম কিয় বাঢ়িছে তাৰ আমাৰ 3টা স্পেচিফিক ৰিজন আছে এটা হৈ গ'ল তোমালোকৰ দ্য AI বুম আমাৰ আৰ্টিফিচিয়েল ইণ্টেলিজেঞ্চ বা আমাৰ মেচিন লাৰ্ণিঙৰ কাৰণে আমি ChatGPT যে ইউজ কৰোঁ বা আমি ক্লড যে আমি ইউজ কৰোঁ সেইবিলাক কোম্পেনীয়ে ঠিক আছে একদম ৰেডি হৈ থাকে তাহাঁতি একদম ৰেডি হৈ থাকে ডেট আজি ছেমি কণ্ডাক্টৰ হওক আজি মেমৰি চিপছ হওক আজি চ' যেতিয়া প্ৰডাকশ্যনটো হয় আমি কিনিবলৈ ৰেডি থাকোঁ ঠিক আছে সেইবিলাক কোম্পেনী কিনিবলৈ ৰেডি থাকে নাও প্ৰব্লেমটো ক'ত হয় জানানে এইটো যে আমি কম দামী ফোনকেইটা যে থাকে আমাৰ কম দামী মানে এৰাউণ্ড 10,000 15,000ৰ যে তোমালোকৰ ফোনবিলাক যে থাকে চ' তাহাঁতৰ কাৰণে আজি এভেইলেবিলিটি অফ মেমৰি চিপছ বা আমাৰ যিবিলাক মেমৰি ড্ৰাইভছবিলাক থাকে বা যিবিলাক মেমৰি চিপছ থাকে সেই এভেইলেবিলিটিবিলাক কমি গৈছে সেইকাৰণে কি হৈ গৈছে যিহেতু এটা স্কেৰচিটি এটা আজি যিবিলাক আমাৰ AI ড্ৰিভেন যিবিলাক মডেলছ থাকে বা আমাৰ ডাটা চেণ্টাৰ্ছ বুলি কওঁ যে আমি ডাটা চেণ্টাৰ্ছবিলাকক বহুত লগা হয় এইবিলাক ছেমি কণ্ডাক্টৰ বুলি কোৱা আজি মেমৰি চিপছ বুলি কোৱা আজি চ' সেইবিলাক বহুত লগা হয় আৰু তাহাঁতি সেইটো কিনিবলৈ সদায় ৰেডি থাকে সদায় চ' সেইকাৰণে এভেইলেবিলিটি আমাৰ মাৰ্কেটত যেতিয়া বজাৰত যেতিয়া কিবা এটা বস্তুৰ এভেইলেবিলিটি কমি আহে অট'মেটিকলি সেই বস্তুটোৰ দাম বাঢ়ি যায় চ' আমাৰ এই AI বুম যোনটো হৈ আছে AI বুম এটা বিৰাট ইম্পৰ্টেণ্ট এটা কাৰণ হয় এটা বিৰাট ইম্পৰ্টেণ্ট ৰিজন হয় কিয় আজি মেমৰি চিপছবিলাকৰ দাম বাঢ়িছে ঠিক আছে নেক্সট হৈ গ'ল তোমালোকৰ কেপাচিটি ৰিএল'কেশ্যন চ' কেপাচিটি ৰিএল'কেশ্যনৰ কনচেপ্টটো মানে এইটো হয় আগতে মই যদি আজি 10 years মই যদি তোমালোকৰ 8 yearsৰ আগত যদি চাওঁ মেমৰি চিপছ অকল ইলেক্ট্ৰনিকৰ মানে তোমালোকৰ ইলেক্ট্ৰিকেল গুডছ বা আজি অকল ইলেক্ট্ৰনিক্সৰ গুডছবিলাকৰ মানে তোমালোকৰ কাৰণে ইউজ কৰিছিলে অকল ফোনত ইউজ কৰিছিলে অকল টিভিত ইউজ কৰিছিলে অকল সাপোজ তোমালোকৰ লেপটপ কম্পিউটাৰ্ছত ইউজ কৰিছিলে
বাট আজিকালি সেই সেম মেমৰি চিপবিলাক আজিকালি তোমালোকে ডাটা চেণ্টাৰ্ছবিলাকত ইউজ হয় আজি ছাপ'জ তোমালোকে AI ড্ৰিভেন যিবিলাক তোমালোকৰ ইনষ্টিটিউশ্যনছবিলাক আছে ক্লড বুলি কোৱা তোমালোকে চেট GPT বুলি কোৱা ঠিক আছে ভেৰি ইণ্টেনচিভ তাহাঁতি ভেৰি AI ইণ্টেনচিভ মানে তোমালোকৰ ইণ্টেনচিভ টেকন'লজি ইণ্টেনচিভ হয় তো সেইকাৰণে যি মানে তোমালোকৰ যিহেতু কিনিছে তাহাঁতি যিহেতু এটা ৰিলোকেশ্যন মানে কি হয় এটা বেলেগ এটা ডাইৰেকশ্যনত গুচি গৈছে তো সেইকাৰণে আজি ফোন আমি নৰ্মেলি যেতিয়া বজাৰৰ পৰা চোৱা আজি মানে লজিকটো কি হয় আগতে যদি তুমি ভাল ফোন এটা 10,000 টকাত পোৱা বা আজি যদি 12,000 টকাত পোৱা নহয় আজি তুমি সেই সেম কনফিগাৰেশ্যনৰ ফোনটো আজি তুমি 5,000 6,000 বেছি দিব লাগিব কেলে বেছি দিব লাগিব কাৰণ তোমালোকৰ সেই মেমৰি চিপছবিলাকৰ দাম বাঢ়ি গৈছে আৰু এই কনচেপ্টটোকে কওঁ আমি মেমফ্লেশ্যন বুলি কওঁ ঠিক আছে মেমফ্লেশ্যন এণ্ড দ্য লাষ্ট ওৱান এইটো হৈ গ'ল তোমালোকৰ কৰ্পৰেট প্ৰায়ৰিটিৰ কনচেপ্টটো কি হয় লাইক আই ছেড আজি প্ৰায়ৰিটি যোনটো হয় আজি ছাপ'জ মই আজি ফোন বনোৱা কোম্পানী এটাৰ ছাপ'জ মই যদি আজি যদি ধৰোঁ বা আজি মই যদি আজি ইয়াৰ কম্পেৰিজনত যদি আজি মই AI ঠিক আছে এটা ছাপ'জ AI মডেল ইউজ কৰা বা আজি AI মানে তোমালোকৰ টেকন'লজি বা আজি যদি তোমালোকৰ মেচিন লাৰ্ণিং মানে যোনটো টেকন'লজি থাকে আমাৰ চ' সেনেকুৱা ধৰণৰ কোম্পানী যোনবিলাক এইবিলাক ক্ষেত্ৰত তোমালোকৰ ইউজ হয় সেইবিলাক কি হৈছে তোমালোকৰ আজিকালি তাহাঁতৰ ডিমাণ্ডটো ইটো চাইডে বহুত বাঢ়ি গৈছে যিহেতু ডিমাণ্ডটো বেছি বাঢ়ি গৈছে ছাপ্লাইটোতো তোমালোকৰ অলপমান কনষ্ট্ৰেইন থাকে যোনটো ছাপ্লাই থাকে সেইবিলাক গোটেইকেইটা বস্তু আজি এই কোম্পানীবিলাকে সোৱালো কৰি লয় বা এই কোম্পানীকেইটাই লৈ থৈ দিয়ে তো সেইকাৰণে বাকীবিলাক বস্তুৰ কাৰণে আজি এভেইলেবিলিটি বাকীবিলাক আজি কোম্পানীজ কাৰণে বা ফোন বনোৱা কোম্পানীজবিলাকৰ কাৰণে আজি কি হৈ গৈছে সেই এভেইলেবিলিটি অফ মেমৰি চিপছবিলাক কমটি হৈ গৈছে অ'কে বিৰাট ইম্পৰ্টেণ্ট এটা একদম পচিবল কুৱেশ্যন হয় মেমফ্লেশ্যন তোমালোকৰ এগেইন কৈছোঁ যদি কিবা ডাউট থাকে মই এভৰি 10 মিনিটছ বা এভৰি 15 মিনিটছ মই তোমালোকৰ এড্ৰেছ কৰিম অ'কে এইটো অলৰাইট okay ठीक है okay all right very important next I will move to the next one very important যদি তোমালোকে মোক খুদা এবাৰ that তোমালোকে যদি মোক খুদা that sir এটা এনেকুৱা এটা কোৱেশ্চন কওক যোনটো অহা 100-200% চান্স আছে ঠিক আছে সো তাৰ ভিতৰত ঠিক আছে হেনেকুৱা ধৰণৰ এটা বস্তু হৈ গ'ল তোমালোকৰ বেছ ইয়াৰ ঠিক আছে এনেকুৱা ধৰণৰ বস্তু হৈ গ'ল তোমালোকৰ বেছ ইয়াৰ কাৰণ আমাৰ ভাৰতত এইটো বছৰ ঠিক আছে ভাৰতত এইটো বছৰ আমাৰ বেছ ইয়াৰ চেঞ্জ হৈছে সাংঘাতিক ইম্পৰ্টেণ্ট বস্তু হয় আৰু এইটো এটা বহুত ডাঙৰ কথা হয় ঠিক আছে আমাৰ এখন ইকনমিত বা এখন দেশত বেছ ইয়াৰ যেতিয়া চেঞ্জ হয় এইটো অকল ভাৰত বুলিকে নহয় যিকোনো মানে বেলেগ দেশতো ইনফেক্ট এইটো আমাৰ বেছ ইয়াৰৰ কনচেপ্টটো থাকে নট জাষ্ট ইণ্ডিয়া আদাৰ কাণ্ট্ৰিজ এজ ৱেল অ'কে সো আমাৰ ভাৰতৰ বেছ ইয়াৰ চেঞ্জ হৈছে সো চোৱা মই কুইকলি এটা বস্তু তোমালোকক মই ব্লেকবোৰ্ডত বুজাই দিছোঁ কাৰণ মোক আকৌ নেক্সট যোনটো টপিক হয় সেই নেক্সট টপিকটো ডিছকাছ কৰিবলৈ কাৰণে লাগিব ঠিক আছে সো আমি যেতিয়া ইনফ্লেশ্যন কেলকুলেট কৰোঁ অ'কে সো আমি যেতিয়া ইনফ্লেশ্যন কেলকুলেট কৰোঁ মই কুইকলি লিখি দিওঁ এইটো মই আজি আমি যেতিয়া ইনফ্লেশ্যন কেলকুলেট কৰোঁ আমি বিভিন্ন আমাৰ ইণ্ডেক্সেছবিলাক থাকে ঠিক আছে বা আমাৰ ক্ৰাইটেৰিয়াছ বুলি ক'ব পাৰোঁ বা আমি ইণ্ডাইচেছ বুলি কওঁ ঠিক আছে আমাৰ ইণ্ডেক্স থাকে সো সেই ইণ্ডেক্স কেইটা হৈ গ'ল তোমালোকৰ এটা হৈ গ'ল তোমালোকৰ প্ৰডিউচাৰ্ছ প্ৰাইচ ইণ্ডেক্স অ'কে প্ৰডিউচাৰ প্ৰাইচ ইণ্ডেক্স আমি এইটো PPI বুলি কওঁ প্ৰডিউচাৰ প্ৰাইচ ইণ্ডেক্স বুজি লোৱা আজি যদি কোনোবা এনেকুৱাও যদি ষ্টুডেণ্ট আছে যোনে আজি প্ৰথমবাৰৰ কাৰণে এইটো বস্তু শিকি আছে তোমালোকে ইন দ্য নেক্সট 3 মিনিটছ শিকি লোৱা এইটো মানে তোমালোকে এই বস্তুটো নিশিকাকে তোমালোকে পৰীক্ষাটো দিব যাব নালাগে চোৱা এটা হৈ গ'ল তোমালোকৰ প্ৰডিউচাৰ প্ৰাইচ ইণ্ডেক্স যাক আমি PPI বুলি কওঁ ইনফ্লেশ্যন আমাৰ মুদ্ৰাস্ফীতি বুলি যোনটো কয় ঠিক আছে মুদ্ৰাস্ফীতি আমাৰ 3টা ক্ৰাইটেৰিয়াত কেলকুলেট কৰে অ'কে আৰু এই বস্তুটো আমি লেণ্ড টু প্লেট থিয়ৰী এটা আছে আমাৰ লেণ্ড টু প্লেট থিয়ৰী এই সেম কনচেপ্টত আমি লেণ্ড টু প্লেট থিয়ৰী বুজি পাম মোক 5 মিনিট দিয়া মই তোমালোকক এই কনচেপ্টটো মই তোমালোকক 5 মিনিটত বুজাই দিম ইন 5 মিনিটছ ধৈৰ্য ৰাখা অলপ সো নেক্সট হৈ গ'ল তোমালোকৰ এইটো হৈ গ'ল তোমালোকৰ হোলচেল প্ৰাইচ ইণ্ডেক্স অ'কে হোলচেল প্ৰাইচ ইণ্ডেক্স এটা হৈ গ'ল তোমালোকৰ হোলচেল প্ৰাইচ ইণ্ডেক্স বুলি কওঁ আমি অ'কে হোলচেল প্ৰাইচ ইণ্ডেক্স যোনটো হৈ গ'ল তোমালোকৰ WPI আৰু লাষ্টৰটো হৈ গ'ল তোমালোকৰ যোনটো লাষ্ট ষ্টেজ হয় এটা বস্তু যেতিয়া উৎপাদন হয় কিবা এটা বস্তু যেতিয়া উৎপাদন হয় আজি তোমালোকে পেট্ৰল বুলি কোৱা আজি তোমালোকে ঘৰত যেতিয়া খানা খোৱা ঘৰত যেতিয়া ভাত খোৱা তোমালোকে এই ভাতটো ইনফেক্ট এই গোটেই প্ৰচেছটো আণ্ডাৰত যায় অ'কে যিকোনো বস্তু যেতিয়া উৎপাদন হয় বা প্ৰডাকশ্যন হয় চ' লাষ্টৰটো হৈ গ'ল তোমালোকৰ কনজিউমাৰ প্ৰাইচ ইণ্ডেক্স কনজিউমাৰ প্ৰাইচ ইণ্ডেক্স বুলি কওঁ কনজিউমাৰ প্ৰাইচ ইণ্ডেক্স এইটো হৈ গ'ল তোমালোকৰ CPI সো ইয়াৰ লজিকটো ইয়াৰ কনচেপ্টটো কি হয় জানানে মানে আমি কোনটো কনচেপ্ট বুজি পাবলৈ গৈ আছোঁ আজি যেতিয়া কিবা এটা বস্তু এই লেণ্ড টু প্লেট থিয়ৰী মানে কি হয় আজি যেতিয়া আমি ঘৰত
ভাত খাই আছো বা চাউল যেতিয়া খাই আছো না ভাতটো যেতিয়া খাই আছো এই ভাতটো এটা সময়ত আছিলে য'ত মাটিত আছিলে হয় নাই মাটিত আজি কি হয় ধান হিচাপে বা একদম মানে প্ৰথমতে কি বুলি কওঁ ৰ মেটেৰিয়েলটো কি আছিলে কঠিয়াৰ পৰা এইটো ধান হ'ল ধানটো প্ৰচেছিং হোৱাৰ পিছত তোমালোকৰ চাউল হ'ল চাউলটো তোমালোকে পেকেট কৰিলা ঠিক আছে তাত তোমালোকে ব্ৰেণ্ড লগালা তাৰপিছতে চাউলটো তুমি আজি বনালা চাউলটো আজি মই ভাত হিচাপে খাই আছো প্ৰত্যেক বস্তুৰে এই চেইনটো সদায় থাকে এইটো এটা চেইন হয় ঠিক আছে এই চেইনটো তোমালোকৰ সদায় থাকে ইকনমিক্সত ঠিক আছে ইকনমিক্সত তোমালোকৰ এই প্ৰডাকশ্যন তোমালোকৰ এটা প্ৰডিউচাৰ এজন থাকে এটা হোলচেল লেভেল এটা থাকে আৰু কনজিউমাৰ তুমি আৰু মই সদায় সেই কনজিউমাৰ লেভেলত থাকোঁ আমি গৈ মেলি দোকানৰ পৰা কিনোগে তুমি আৰু মই সদায় ইয়াত থাকোঁ ঠিক আছে আনলেছ এণ্ড আনটিল অফক'ৰ্ছ তোমালোকে বোলে ফাৰ্মাৰ্ছ হয় তোমালোকে ইয়াত আহিবা বাট নৰ্মেলি কি হয় মানে আমাৰ তুমি আৰু মই আমি এই কনজিউমাৰ প্ৰাইচ ইণ্ডেক্স বা আমি সেই কনজাম্পশ্যন লেভেলটোত থাকোঁ আমি চ' প্ৰথম বস্তুটো এইটো হয় যোনটো পৰীক্ষাত আহিবলগীয়া কুৱেশ্যন আৰু এইটোতো APSCত আহি পাইছে হা এই প্ৰশ্নটো তোমালোকৰ APSC পাষ্ট APSC পেপাৰ্ছত তোমালোকৰ আহি পাইছে যোনটো ইনফ্লেশ্যন যোনটো মুদ্ৰাস্ফীতি তোমালোকৰ প্ৰডিউচাৰ ঠিক আছে প্ৰডিউচাৰ বা আমাৰ প্ৰডাকশ্যন লেভেলত যোনটো আমাৰ কেলকুলেট কৰে সেইটোক আমি কি বুলি কওঁ এইটো আমি প্ৰডাকশ্যন ইনফ্লেশ্যন বুলি কওঁ ঠিক আছে এইটো আমি প্ৰডাকশ্যন ইনফ্লেশ্যন বুলি কওঁ এইটো তোমালোকৰ পৰীক্ষাত নাহে ঠিক আছে এইটো তোমালোকৰ পৰীক্ষাত নাহে পৰীক্ষাত আহে এইটো যোনটো ইনফ্লেশ্যন ঠিক আছে যোনটো ইনফ্লেশ্যন তোমালোকৰ হোলচেল প্ৰাইচ ইণ্ডেক্স ঠিক আছে হোলচেল প্ৰাইচ ইণ্ডেক্সত কেলকুলেট কৰে তাক আমি কি বুলি কওঁ হেডলাইন ইনফ্লেশ্যন বুলি কওঁ এই শব্দটো মনত ৰাখিবা তোমালোকে হেডলাইন ইনফ্লেশ্যন বুলি কওঁ আমি আৰু চৰকাৰে যেতিয়া আমাৰ ভাৰতৰ মুদ্ৰাস্ফীতি ভাৰতৰ ইনফ্লেশ্যন যেতিয়া কনজিউমাৰ প্ৰাইচ ইণ্ডেক্সত যেতিয়া কেলকুলেট কৰে ইয়াক আমি কি বুলি কওঁ জানানে ইয়াক আমি ৰিটেইল ইনফ্লেশ্যন বুলি কওঁ ভেৰি ভেৰি ইম্পৰ্টেণ্ট ৰিটেইল ইনফ্লেশ্যন ৰিটেইল শব্দটোৰ মিনিং হ'ল দ্য মিনিং অফ দ্য ৱৰ্ড ৰিটেইল ইজ কি হয় জানানে দোকান কাৰণ আজি আমি যেতিয়া কিবা এটা বস্তু কিনিব যাওঁ আমি ক'ৰ পৰা কিনো আমি দোকান এটাৰ পৰা কিনো নে নাই আজি আমি চাউল কিনিব আছে আমি মেগী পেকেট এটা কিনিব আছে আমি আজি বিস্কিট পেকেট এটা কিনিব আছে আজি আমি তেল কিনিব লাগে ঠিক আছে গাড়ীত ভৰাবলৈ তেল কিনিব লাগে পেট্ৰল কিনিব লাগে আজি আমি তেল ডিপুলৈ যাব লাগিব ৰিটেইল ঠিক আছে নেক্সট এই বস্তুটো চোৱা আৰু এইটো একদম কাৰেণ্ট এফেয়াৰ্ছ হয় এপছলিউটলি কাৰেণ্ট এফেয়াৰ্ছ মনত ৰাখিবা ভাৰতত অ'কে আমাৰ ভাৰতত এতিয়ালৈকে ৰাইট নাও কাৰণ 15 তাৰিখৰ পিছত এই গোটেই কনচেপ্টটো চেঞ্জ হৈ যাব আমাৰ ভাৰতত এতিয়া ইনফ্লেশ্যন তোমালোকে যদি কেতিয়াবা যদি ভাবিছা যে আমাৰ ভাৰতত ইনফ্লেশ্যন বা মুদ্ৰাস্ফীতি কোনটো ক্ৰাইটেৰিয়াত আমাৰ কেলকুলেট কৰে আমাৰ ভাৰত চৰকাৰে আমাৰ দেশত ইনফ্লেশ্যন কেলকুলেট কৰে অন টু ইণ্ডেক্সেছ এটা হৈ গ'ল তোমালোকৰ হোলচেল প্ৰাইচ ইণ্ডেক্স আৰু ইটো হৈ গ'ল তোমালোকৰ কনজিউমাৰ প্ৰাইচ ইণ্ডেক্স ঠিক আছে কনচেপ্টটো এইটো হয় বা জানিবলগীয়া বস্তুটো এইটো হয় ডেট আমাৰ ভাৰতত নহয় এই প্ৰডিউচাৰ প্ৰাইচ ইণ্ডেক্সত কেলকুলেট নকৰে অ'কে হোলচেল প্ৰাইচ ইণ্ডেক্স হোলচেল লেভেলটো যেতিয়া থাকে আমাৰ এই হোলচেল প্ৰাইচ ইণ্ডেক্সত আমাৰ ইনফ্লেশ্যন কেলকুলেট কৰে আৰু আমাৰ কনজিউমাৰ বা আমাৰ কনজাম্পশ্যন লেভেলত আমাৰ প্ৰাইচবিলাক কেলকুলেট কৰে চ' যদি তোমালোকৰ পৰীক্ষাত যদি কেতিয়াবা সোধে নহয় ডেট আমাৰ ইনফ্লেশ্যন কোনকেইটা মানে ক্ৰাইটেৰিয়া বা ইণ্ডেক্সেছবিলাকত কেলকুলেট কৰে মনত ৰাখিবা দ্য আনচাৰ ইজ দ্য বোথ WPI এণ্ড CPI যদি এনেকৈ ABCDK যদি আহিছে না বোথ A and B হ'ব বোথ WPI and CPI হ'ব অ'কে ঠিক আছে নাও এতিয়া চোৱা এই বস্তুটো বুজি লোৱা তাৰপিছতে আমাৰ বাকীকেইটা পইণ্টছ একদম কুইকলি গুচি যাব ঠিক আছে একদম কুইকলি গুচি যাব চোৱা যদি মই তোমালোকক এটা প্ৰশ্ন এটা সুধোঁ ডেট আজি মেগী পেকেট এটাৰ ইনফ্লেশ্যন ৰেট কিমান হৈছে ঠিক আছে ইনফ্লেশ্যন ছাপ'জ তোমালোকে ধৰি লোৱা তুমি আজি ফাইনেন্স মিনিষ্টাৰ হয় বা তুমি আজি ভাৰত চৰকাৰৰ ইকনমিক এডভাইজাৰ হয় তোমালোকে ঠিক আছে বা ছাপ'জ তোমালোকে চেয়াৰমেন হয় তুমি ছাপ'জ চেয়াৰমেন হয় আজি MOSPI মিনিষ্ট্ৰী অফ ষ্টেটিষ্টিক্স এণ্ড প্ৰগ্ৰাম মানে আমাৰ ইমপ্লিমেণ্টেশ্যন বুলি কওঁ আমি MOSPI বুলি এটা একদম বহুত ইম্পৰ্টেণ্ট আমাৰ এটা মিনিষ্ট্ৰী এটা আছে চ' আজি তুমি নিজে ভাবা যে তুমি আজি ফাইনেন্স মিনিষ্টাৰ বা ইকনমিক এডভাইজাৰ হয় যদি মই আজি ছাপ'জ নাগৰিক হিচাপে যদি মই তোমাক যদি সুধোঁ ডেট আজি মেগী পেকেটৰ ইনফ্লেশ্যন ৰেটটো কিমান হয় বা আজি মুদ্ৰাস্ফীতিৰ ৰেটটো কিমান হয় চ' আমাক ক'বলৈ বিৰাট দিগদাৰী হ'ব হয় নাই কাৰণ চোৱা মেগী পেকেটৰ দাম 10 বছৰ আগত কিবা এটা বেলেগ এটা আছিলে 20 বছৰ আগত কিবা এটা বেলেগ এটা আছিলে আজি কিবা এটা বেলেগ হয় 2 বছৰ আগত কিবা এটা বেলেগ এটা আছিলে চ' এই প্ৰব্লেমটো ছল্ভ কৰিবলৈ কাৰণে ইকনমিক্সত বা এখন দেশত নহয় এখন দেশত এটা ইয়াৰ ঠিক আছে এটা ইয়াৰ এইটো হৈ গ'ল তোমালোকৰ কাৰেণ্ট ইয়াৰ ঠিক আছে এইটো হৈ গ'ল তোমালোকৰ কাৰেণ্ট ইয়াৰ হয় এইটো মানে যোনটো বছৰ তুমি এতিয়া আছা which is 2026 চ' মেগী পেকেটটোৰ দাম আজি যেতিয়া মই চোৱা লাইক আই ছেড মেগী পেকেটটোৰ দাম আজি কিমান বাঢ়িছে বুলি ক'লে তুমি উত্তৰ দিবলৈ বিৰাট দিগদাৰী হ'ব ফাইনেন্স মিনিষ্টাৰ হিচাপে বা আজি গভৰ্ণমেণ্ট অফ ইণ্ডিয়া হিচাপে কাৰণ বেলেগ বছৰত বেলেগ টাইমত বেলেগ দাম
সেইকাৰণে ক্যালকুলেশনটো যেন আমি উজুকে যেন কৰিব পাৰো, ক্যালকুলেশনটো যেন আমি মানে প্ৰপাৰলি আমি একদম বুজি পোৱাকে যেন কৰিব পাৰো বা ভাল মানে একদম এক্সাক্ট এটা তোমালোকৰ পাৰ্চেন্টেজটো যেন উলিয়াব পাৰো আমি, সেইকাৰণে কি হয় এটা তোমালোকৰ ফিক্সড ইয়াৰ এটা লয়, ঠিক আছে, এটা তোমালোকৰ কনষ্টেন্ট ইয়াৰ এটা লয়, কনষ্টেন্ট ইয়াৰ এটা লয়, ওকে, কনষ্টেন্ট ইয়াৰ। আৰু এই কনষ্টেন্ট ইয়াৰটো হৈ গ'ল আমাৰ এতিয়া জাষ্ট ৰিচেণ্টলি চেঞ্জ কৰিছে, 4 মাহ 5 মাহ মানুহৰ আগত ৰিচেণ্টলি চেঞ্জ কৰিছে, এইটো হৈ গ'ল তোমালোকৰ 2000 দ্য ফিনান্সিয়েল ইয়াৰ 2022-23, ভেৰি ভেৰি ইম্পৰ্টেণ্ট। চ' মই যোনটো তোমালোকক অলপ দেৰি আগতে ক'লো that এনেকুৱা এটা প্ৰশ্ন ইকনমিক্সৰ পৰা যোনটো আজি পৰীক্ষাত APSC প্ৰিলিমছত সুধিব মানে সুধিব পৰা চান্সেছটো বা আজি তোমালোকৰ আহিব পৰা চান্সেছটো এক্সট্ৰিমলি হাই হয়, এইটো এটা হয়। চ' কনচেপ্টটো কি হয়, আজি যেতিয়া গভৰ্ণমেণ্ট অফ ইণ্ডিয়াই ইনফ্লেশ্যন মেজাৰমেণ্ট কৰিব যিকোনো বস্তু আজি কিহৰ লগত কম্পেয়াৰ কৰিব, আজি এইটো হৈ গ'ল আমি যোনটো বছৰত আছো হয় নাই, কোনটো দামৰ লগত ক্যালকুলেট কৰিব, আমাৰ এক কনষ্টেন্ট ইয়াৰ, ঠিক আছে, কনষ্টেন্ট ইয়াৰ দামটোৰ লগত ক্যালকুলেট কৰিব, আৰু এইটোকে আমি ইকনমিক্সত কওঁ বেছ ইয়াৰ বুলি কওঁ, এইটোকে আমি কওঁ বেছ ইয়াৰ, ঠিক আছে, এইটোকে আমি কওঁ বেছ ইয়াৰ বুলি কওঁ, ঠিক আছে, এইটোকে আমি বেছ ইয়াৰ বুলি কওঁ, ঠিক আছে, ভেৰি ভেৰি ইম্পৰ্টেণ্ট। বেছ ইয়াৰ আগতে আছিলে 2011-12, 4 মাহৰ আগৰলৈকে এইটো 2011-12 আছিলে, আজি কিমান হৈ গ'ল এইটো 2022-23, ভেৰি ভেৰি ইম্পৰ্টেণ্ট আমাৰ ভাৰতৰ অৰ্থনৈতিক ব্যৱস্থাৰ কাৰণে, ফৰ দ্য ইকনমিক সেক্টৰ অফ আৱাৰ কাণ্ট্ৰি, ইট ইজ এন এক্সট্ৰিমলি ইম্পৰ্টেণ্ট ৰিভিজন, ইট ইজ এন এক্সট্ৰিমলি ইম্পৰ্টেণ্ট আপডেট। নাও যেতিয়া আমি জিডিপি বুলি কওঁ, ঠিক আছে, যেতিয়া আমি জিডিপি বুলি কওঁ, ঠিক আছে, বাকী সব ধুনীয়াকৈ গুচি যাব, এই বস্তু বুজি ল'লে হ'ল তোমালোকে। যেতিয়া আমি গ্ৰছ ডমেষ্টিক প্ৰডাক্ট, চ' মই আজি গ্ৰছ ডমেষ্টিক প্ৰডাক্ট জিডিপি কি হয় আজি মই তোমালোকক বুজাব নাযাওঁ, বাট জিডিপি যেতিয়া এখন চৰকাৰে, ভাৰত চৰকাৰে বা যিকোনো ডিপাৰ্টমেণ্ট বা মিনিষ্ট্ৰীয়ে যেতিয়া ক্যালকুলেট কৰে নহয়, জিডিপি আমাৰ দুটা ধৰণৰ থাকে, ঠিক আছে, জিডিপি আমাৰ দুটা ধৰণৰ থাকে, এটা হৈ গ'ল আমি কি বুলি কওঁ, আমি ৰিয়েল জিডিপি বুলি কওঁ, ঠিক আছে, এটা হৈ গ'ল আমাৰ ৰিয়েল জিডিপি, এটা হৈ গ'ল আমাৰ ৰিয়েল জিডিপি বুলি কয়, আৰু ইটো হৈ গ'ল আমি নমিনেল জিডিপি বুলি কওঁ। দেয়াৰ ইজ এ টাৰ্ম ইন ইকনমিক্স দেট উই ইউজ, ইট ইজ কল্ড এজ নমিনেল জিডিপি। মনত ৰাখিবা এই বস্তুটো, ৰিয়েল জিডিপি সদায় বেছ ইয়াৰত ক্যালকুলেট কৰে, ক্যালকুলেটেড অন বেছ ইয়াৰ, সদায় সেইটো বেছ ইয়াৰৰ ওপৰত ক্যালকুলেট কৰে, চ' বেছ ইয়াৰৰ ওপৰত ক্যালকুলেট কৰে। আৰু নমিনেল জিডিপি, ঠিক আছে, নমিনেল জিডিপি আমাৰ কিহৰ ওপৰত ক্যালকুলেট কৰে, সেইবিলাক দাম বা সেইবিলাক প্ৰাইচেছ যোনটো আমাৰ আজিৰ ডেটত হয়, 2026ত আজি জুন মাহত আজি মেগী পেকেট এটা দাম কিমান হয়, সেই দামটোৰ ওপৰত ক্যালকুলেট কৰে, ঠিক আছে, সেইকাৰণে মনত ৰাখিবা, সেইটো তোমালোকৰ ক্যালকুলেটেড অন কাৰেণ্ট ইয়াৰ, calculated on the current year, okay, on the current year or current year prices, okay, current year or current prices, very very important, okay, prices মানে মই নিবিচাৰো তোমালোকক, ঠিক আছে, মই নিবিচাৰো তোমালোকক হয় মই সদায় লগ নাপাব পাৰো ইন ইউটিউব সেশন, বাট মনত ৰাখিবা পৰীক্ষা যেতিয়া কিবা এটা কম্পিটিটিভ এক্সাম দিবলৈ গৈ আছে না, মিনিমাম এনেকুৱা ধৰণৰ কনচেপচুৱেল বস্তুবিলাক যে তোমালোকৰ একদম ক্লেৰিটি এটা থাকে, ঠিক আছে, মগজত ক্লেৰিটি এটা থাকে। চ' বেছ ইয়াৰ ৰিভিজনটো কি হয়, বেছ ইয়াৰ কনচেপ্টটো হৈ গ'ল এইটো এটা বেঞ্চমাৰ্ক ৰেফাৰেঞ্চ ইয়াৰ হয়, ঠিক আছে, এনেকুৱা এটা বছৰ লৈ লয় চৰকাৰে, যোনটো আমি কম্পেয়াৰ কৰিব পাৰো, অ'কে, ইয়াৰ দামটোৰ লগত সাপোজ মই ধৰি ললো 2022-23, আমিতো গম পালো এতিয়া 2022-23 এতিয়া আমাৰ নতুন বেছ ইয়াৰ হয় নাই। চ' আজিৰ ডেটত মোক যদি আজি সোধে দেট আজি মেগীৰ ইনফ্লেশ্যন কিমান হৈছে বা ইনফ্লেশ্যন ৰেটটো কিমান হৈছে, তো মই এনেকুৱাকৈ ক'ব পাৰিম 2022-23 যদি আজি 10 টকা আছিলে আৰু আজি যদি 2026ত যদি আজি সেই মেগী পেকেটটোৰ দাম যদি 15 টকা হৈ গ'ল, তেনেহ'লে মই আজি ক'ব পাৰিম যোনটো ইনফ্লেশ্যন এমাউণ্ট হয় বা যোনটো ইনফ্লেশ্যন হ'ল সেইটো হৈ গ'ল 5 rupees। চ' সেইকাৰণে এই ইনফ্লেশ্যন যেতিয়া ক্যালকুলেট কৰে চৰকাৰে বা যিকোনো ডিপাৰ্টমেণ্ট বা মিনিষ্ট্ৰীয়ে, তো সেইটোৰ কাৰণে আমাক এটা বেছ ইয়াৰ, এটা ইয়াৰ অফ ৰেফাৰেঞ্চ লগা হয়। ইকনমিক্সৰ কনচেপ্টত আমি ইয়াকে বেছ ইয়াৰ বুলি কওঁ, ভেৰি ভেৰি ইম্পৰ্টেণ্ট, ঠিক আছে। নাও চ' আমাৰ যোনটো আমাৰ কোষ্টেল মানে আমাৰ যোনটো তোমালোকৰ কনষ্টেণ্ট বেছ লাইন হয়, চোৱা
বেস ইয়াৰ আমি কোনবিলাক বস্তু ক্যালকুলেট কৰিবলৈ কাৰণে ইউজ কৰিছো আমি জিডিপি ক্যালকুলেট কৰিবলৈ কাৰণে ইউজ কৰো আমি ইনফ্লেশন যোনটো মই ক'লো যে আমাৰ ভাৰতত ইনফ্লেশন দুটা ইনডেক্সত আমাৰ ক্যালকুলেট হয় এটা হল হোলসেল প্ৰাইস ইনডেক্স আৰু ইটো হৈ গল তোমালোকৰ কনজিউমাৰ প্ৰাইস ইনডেক্স ওকে আৰু এটা আছে আমাৰ দেখত যোনটো কাৰণে আমাৰ বেস ইয়াৰ বিৰাট ইম্পৰ্টেন্ট হয় হেতু হৈ গল তোমালোকৰ ইনডেক্স অফ ইন্ডাস্ট্ৰিয়েল প্ৰডাকশন বা আমি আইআইপি বুলি কওঁ ঠিক আছে বিৰাট ইম্পৰ্টেন্ট এইটো অলৰেডি মই যোনটো ক'লো যোনটো জিডিপি ঠিক আছে যোনটো জিডিপি আমাৰ ঠিক আছে বেস ইয়াৰত ক্যালকুলেট কৰে ঠিক আছে যোনটো জিডিপি আমাৰ বেস ইয়াৰত ক্যালকুলেট কৰে তাক আমি কি বুলি কওঁ আমি ৰিয়েল জিডিপি বুলি কওঁ ওকে আৰু যোনটো জিডিপি আমি কারেন্ট ইয়াৰ আজিৰ বছৰটোৰ ওপৰত যোনটো জিডিপি বা আজিৰ যিবিলাক দাম যিবিলাক মানে বস্তু বাহানি আছে হেবিলাকৰ ওপৰত যদি মই আজিৰ এইটো বছৰৰ ওপৰত যদি ক্যালকুলেট কৰিছো তাক আমি কি বুলি কওঁ নমিনেল জিডিপি বুলি কওঁ সেই কাৰণে বেস ইয়াৰটো কিমান ইম্পৰ্টেন্ট আমাৰ কাৰণে ওকে all right ঠিক আছে all right so এইটো ইম্পৰ্টেন্ট হয় now this is very important so পৰীক্ষাৰ কাৰণে সদায় তোমালোকে চাবা যে তোমালোকে এম শিওৰ তোমালোকে PYQ এনালাইসিস কৰিছা past year question papers তোমালোকে এনালাইজ কৰিছা এম শিওৰ কেটামান প্ৰশ্ন থাকে তোমালোকৰ যোনটো তোমালোকে জানিলা নেজানিলে নাই তোমালোকে হেতু পৰীক্ষা হলত গেছ কৰিব নোৱাৰা তোমালোকে যিমানে তোমালোকে এলিমিনেশন মেথড মানে তোমালোকে মানে ভাবিব ট্ৰাই কৰা না তুমি কেতিয়াও আনসাৰ কৰিব নোৱাৰা এনেকুৱা ধৰণৰ এটা বস্তু হৈ গল এইটো এনেকুৱা ধৰণৰ বস্তু হয় বা এনেকুৱা ধৰণৰ ইনফৰমেশন হয় if you know it if you don't know you cannot guess it in your exam আমাৰ বেস ইয়াৰ যে চেঞ্জ কৰাৰ যোনটো অথৰিটি হয় ঠিক আছে আমাৰ বেস ইয়াৰ ঠিক আছে আমাৰ যে বেস ইয়াৰ যে ৰিভাইজ কৰে ঠিক আছে বেস লাইনটো যে আমাৰ ৰিভাইজ কৰে হে আমাৰ কোনে ৰিভাইজ কৰে আমাৰ বেস ইয়াৰ ৰিভিজনৰ কাৰণে দুটা আমাৰ অথৰিটিৰ আমাৰ পাৱাৰ থাকে বা দুটা অথৰিটি ইনভলভ থাকে এটা হৈ গল তোমালোকৰ মিনিষ্ট্ৰি অফ ষ্টেটিষ্টিক্স এণ্ড প্ৰগ্ৰাম ইমপ্লিমেন্টেশন যাক আমি মোস্পি বুলি কওঁ আৰু ইটো হৈ গল তোমালোকৰ অফিস অফ দি ইকনমিক এডভাইজাৰ very important মানে স্টেটমেন্টত তোমালোকে ভালকে চাবা তোমালোকে যে দুটা অথৰিটিৰ নাম লিখা আছে নে নাই কাৰণ আমাৰ ভাৰতত বেস ইয়াৰ টু চেঞ্জ কৰা যোনটো পাৱাৰ হয় বা বেস ইয়াৰ চেঞ্জ কৰা যোনটো অথৰিটি হয় আমাৰ দুটা আমাৰ ইনষ্টিটিউচনৰ লগত থাকে পাৱাৰটো এটা হৈ গল মোস্পি আৰু ইটো হৈ গল তোমালোকৰ অফিস অফ দা ইকনমিক এডভাইজাৰ এক্সট্ৰিমলি ইম্পৰ্টেন্ট নেক্সট এইটো চোৱা মই যি ক'লো এইটো সো আমাৰ বেস ইয়াৰ কেটা চেঞ্জ হৈ গৈছে আগতে কি আছিল তোমালোকৰ 2011 মানে জিডিপি ক্যালকুলেশন কৰিবলৈ বা WPI ইনফ্লেশন তোমালোকৰ ক্যালকুলেট কৰিবলৈ কাৰণে আগতে কি আছিল বেস ইয়াৰ টু 2011-12 একদম কারেন্ট অ্যাফেয়ার্স ঠিক আছে আৰু একদম পৰীক্ষাত অহা এটা বহুত ডাঙৰ এটা টপিক হয় এটো আৰু এতিয়া কিমান হৈ গল তোমালোকৰ 2022-23 নাও কনজিউমাৰ প্ৰাইস ইনডেক্স ঠিক আছে আমাৰ দেখত কনজিউমাৰ প্ৰাইস ইনডেক্সৰ মানে ইনডেক্সৰ ওপৰত ইনফ্লেশন ক্যালকুলেট কৰিবলৈ যোনটো বেস ইয়াৰ আগতে ইউজ কৰিছিলে হেতু আছিল 2012 সন ঠিক আছে 2012 এতিয়া কিমান কৰিলে এটো কৰিলে 2024 সো প্লিজ বি ভেৰি কেয়াৰফুল যে তোমালোকক পৰীক্ষাত কোনটো সুধিছে সো তোমালোকক ইদাৰ সুধিব WPI ইনফ্লেশন সুধিব তোমালোকৰ নেশনাল একাউন্টিং বা আমাৰ জিডিপি বুলি সুধিব পাৰে দুটা শব্দই কাৰেক্ট হয় হা ইদাৰ নেশনাল একাউন্টিং বুলি সুধিব পাৰে নহলে জিডিপি ক্যালকুলেশন বুলি সুধিব পাৰে দেন দা আনসাৰ ইজ 2022-23 যদি তোমালোকক এনেকে স্পেসিফিক কোৱেশ্চন টা সুধে that inflation calculated on consumer price index তেতিয়া হৈ গল তোমালোকৰ আমাৰ বেস ইয়াৰটো কি হৈ গল আমাৰ 2024 very important কিবা ডাউট আছে নেকি তোমালোকে প্লিজ কুইকলি খুদি লব পাৰা yes okay number of goods in the baskets have also been increased yes correct okay all right কিবা ডাউট আছে নেকি তোমালোকে প্লিজ খুদি লবা হা তোমালোকে খুদি লবা মই এভৰি 10 মিনিটস বা এভৰি 15 মিনিটস মই তোমালোকৰ ডাউটটো চাম তোমালোকে যেতিয়া তোমালোকৰ কিবা এটা ডাউট থাকে তুমি কুইকলি খুদি লবা নেক্সট টপিকলৈ আহো নিউ PPI সিৰিজ এই প্ৰশ্নটো কিমান দিনৰ পুৰণা জানানে this is just 48 hours old এই নিউজটো তোমালোকৰ 48 hours old 48 hours হৈছে এই নিউজটো আমাৰ দেশৰ আমাৰ গুটে ইকোনমিক সেক্টৰ our entire economic sector the entire economic sector is going to be affected by this particular tumalokor juntu eta current affairs ba juntu eta change eta hoise in the last 48 hours it is so new mane ekdom current affairs type hoy see okay moi ei bostu tu likha eta bahut dangor reason eta ase মই অলপ দেৰি আগতে কি কলো মই তোমালোকক that আমাৰ দেখত in our country inflation আমাৰ PPI ক্যালকুলেট নকৰে okay production levelত আমাৰ ক্যালকুলেট নকৰে কিহত ক্যালকুলেট কৰে অকল WPI আৰু consumer price index ত ক্যালকুলেট কৰে now just 48 hours before
দুদিনৰ আগত, ডেৰ দিন, একচুৱেলি দুদিনো হোৱা নাই, ডেৰ দিনৰ আগত গভৰ্ণমেণ্ট অফ ইণ্ডিয়া হেজ ডিচাইডেড ডেট এইবাৰৰ পৰা, ঠিক আছে, ডেট এইবাৰৰ পৰা ফ্ৰম কেতিয়া জানানে, 15th অফ দিছ মান্থ, 15th জুনৰ পৰা, 15th জুনৰ পৰা Government of India will calculate inflation as well as GDP based on producer price index. Super, super, super important. Now, এটা just মই এটা কথা এটা হাইলাইট কৰি দিছোঁ ইয়াতে। যদি দুদিনৰ আগৰ মানে দুদিনৰ আগৰ তাৰ আগত যদি তোমালোকৰ APSC পেপাৰ যদি তোমালোকৰ ফৰ্ম হৈ গ'ল বা APSC পেপাৰ যদি কাটিলে এই প্ৰশ্নটো নাহে তোমালোকৰ। বাট APSC প্ৰিলিমছৰ কুৱেশ্যন পেপাৰ যদি এতিয়াও যদি বনাই আছে বা এতিয়াও যদি কাটি আছে, কাৰণ এতিয়াও সময় আছে, ঠিক আছে, মানে 20-25 দিনত তোমালোকৰ একদম মানে তোমালোকৰ কুৱেশ্যন পেপাৰ প্ৰিণ্ট। আৰু চোৱা আজিকালি কি কৰে, আজিকালি কমিশ্যনে কি কৰে, প্ৰিণ্টিংটো অলপ লাষ্টৰ পিনে কৰে, ঠিক আছে, যাতে তোমালোকৰ ইয়াৰ লিক হোৱা চান্সেছটো কম থাকে। আজি যদি তোমালোকে এনেকৈ ভাবা APSC পৰীক্ষাৰ যোনটো তোমালোকৰ কুৱেশ্যন পেপাৰ হয় সেইটো যদি 10 দিনৰ আগত বা এসপ্তাহ আগত প্ৰিণ্ট কৰে, তেনেহ'লে লিক হোৱা চান্সেছবিলাক কম থাকে। সো সেইকাৰণে তোমালোকে হ'লেও এই বস্তুটো বুজি লোৱা, যিহেতু এটা একদম এবছলিউটলি কাৰেণ্ট এফেয়াৰ্ছ হয়। Central Government of India has decided that from 15 June calculation of inflation আৰু calculation of GDP বা বাকি যিবিলাক factors related to national accounting, ঠিক আছে, NNP বুলি কোৱা, GNP বুলি কোৱা, ঠিক আছে, GDP বুলি কোৱা, সেইবিলাক একাউণ্টিং আমাৰ কোনটো প্ৰাইচেছৰ ওপৰত হ'ব, আমাৰ এই প্ৰডিউচাৰ প্ৰাইচ ইণ্ডেক্সৰ ওপৰত হ'ব। দিছ ইজ এন এবছলিউটলি কাৰেণ্ট এফেয়াৰ্ছ থিং। কেতিয়াৰ পৰা ষ্টাৰ্ট হ'ব, 15 জুন 2026 পৰা ষ্টাৰ্ট হ'ব এইটো। It's a super important updated concept এটো। কাৰণ মই অলপ দেৰি আগতে কি ক'লো, that আমাৰ ভাৰতত ইনফ্লেশ্যন কেলকুলেশ্যন অকল WPI আৰু CPI মাজত হয়। আনচাৰটো এতিয়াও কাৰেক্ট হয় এইটো, বাট 15 জুনৰ পৰা আনচাৰটো চেঞ্জ হ'ব, বিকজ এতিয়া কেলকুলেশ্যনটো কিহৰ ওপৰত হ'ব, আমাৰ PPI ওপৰত হ'ব, ঠিক আছে, প্ৰডাকশ্যন প্ৰাইচ ইণ্ডেক্সৰ বা আমাৰ প্ৰডিউচাৰ প্ৰাইচ ইণ্ডেক্সৰ ওপৰত হ'ব। চ' ইউ লুক এট দিছ, ঠিক আছে, চ' ইউ লুক এট দিছ। ভালকে অকল তোমালোকে, ঠিক আছে, ভালকে অকল তোমালোকে এই লাইনটো পঢ়িলেই হ'ল। এই লাইনটোত গোটেই কনচেপ্টটো আছে। এই লাইনটোৱে তোমালোকক এই কথাটো কয় that the central government of India is phasing out the wholesale price index over 5 years to introduce a more detailed producer price index. মই যে অলপ দেৰি আগতে ক'লো that আমি ইনফ্লেশ্যন কেলকুলেশ্যন বা আমি ইকনমিক্সৰ ষ্টেটিষ্টিকেল পাৰ্পাছেছৰ কাৰণে গভৰ্ণমেণ্ট অফ ইণ্ডিয়াই বিভিন্ন ধৰণৰ ষ্টেটিষ্টিকেল মেজাৰমেণ্টছবিলাক কৰে, তাৰ কাৰণে আমাৰ ইণ্ডেক্সেছ লাগে, তাৰ কাৰণে আমাৰ কেইটামান ক্ৰাইটেৰিয়াছ কেইটামান লাগে। আৰু যোনটো নৰ্মেল ক্ৰাইটেৰিয়া যোনটো আমাৰ গভৰ্ণমেণ্ট অফ ইণ্ডিয়া ইউজ কৰে, সেইটো হৈ গ'ল দ্য ক্ৰাইটেৰিয়া অৰ দ্য ইণ্ডেক্স অফ WPI, হোলচেল লেভেলত কিমান দাম বাঢ়িছে সেই বস্তুটো সদায় চেক কৰে আমাৰ চেণ্ট্ৰেল গভৰ্ণমেণ্ট অফ ইণ্ডিয়াই। নেশ্যনেল একাউণ্টিঙৰ কাৰণে হওক, আজি ইনফ্লেশ্যন বা আজি মুদ্ৰাস্ফীতিৰ কাৰণে হওক, ঠিক আছে। চ' নাও এতিয়া এই বস্তুটো চেঞ্জ কৰিছে টু প্ৰডিউচাৰ প্ৰাইচ ইণ্ডেক্স। ছুপাৰ ইম্পৰ্টেণ্ট। অ'কে, চ' এতিয়া নাও তোমালোকে এটা মোক বঢ়িয়া কুৱেশ্যন এটা সুধিব পাৰা, বা এইটো এটা তোমালোকৰ প্ৰিলিমছত অহা এটা ষ্টেটমেণ্ট বেছ কুৱেশ্যন, ধুনীয়া ষ্টেটমেণ্ট বেছ কুৱেশ্যন হয়। ডেট আজি তোমালোকে মোক এইটো চোৱা, মই সেইকাৰণে ব্লেকবৰ্ডত মই মোৰ ছেশ্যনছবিলাকত, মোৰ ক্লাছেছবিলাকত সদায় ব্লেকবৰ্ড ইজ ভেৰি ইম্পৰ্টেণ্ট। ব্লেকবৰ্ড নহ'লে তোমালোকে কনচেপ্টবিলাক বুজিবলৈ দিগদাৰী হয়। চ' তোমালোকে মোক এটা বঢ়িয়া প্ৰশ্ন এটা, ঠিক আছে, এটা মানে বঢ়িয়া প্ৰশ্ন এটা সুধিব পাৰা, ডেট এনেকুৱা কি হ'লনো, হোৱাট হেপেণ্ড, ঠিক আছে, এনেকুৱা কি হ'ল ডেট হোৱাট হেপেণ্ড ডেট আজি গভৰ্ণমেণ্ট অফ ইণ্ডিয়াই আজি ইউটাৰ্ণ মাৰিলে। নৰ্মেলি আজি আমাৰ ভাৰত চৰকাৰে, নৰ্মেলি আমাৰ দেশৰ চৰকাৰে WPI ওপৰত কেলকুলেট কৰে, CPI ওপৰত কেলকুলেট কৰে, ঠিক আছে, নৰ্মেলি আমাৰ প্ৰায়ভাগ আমাৰ WPI ওপৰত কেলকুলেট কৰে। এনেকুৱা কিহৰ কাৰণে, ঠিক আছে, কি হ'লনো এনেকুৱা ডেট আজি WPI এৰি আজি গভৰ্ণমেণ্ট অফ ইণ্ডিয়া ইজ প্লেনিং টু ইন্ট্ৰডিউচ calculation of GDP, calculation of inflation on PPI, producer price indexত আজি calculate কৰিবলৈ এনেকুৱা কি হ'লনো বাৰু? তোমালোকৰ মাজত কোনোবা মোক কিবা ক'ব পাৰিব নেকি বাৰু in the next 30 seconds? Okay, in the next 30 seconds. Okay, what will be the method? Okay, what will be the method to calculate PPI? Normally, Sharmaji, ঠিক আছে, Sharmaji, নৰ্মেলি আমি যেতিয়া ইনফ্লেশ্যন বা আমি যেতিয়া GDP আমি কেলকুলেট কৰোঁ, ঠিক আছে, চ' নৰ্মেলি আমি গ্ৰছ ভেলিউ এডেড GVA, অ'কে, চ' নৰ্মেলি আমি GVA ওপৰত কেলকুলেট কৰোঁ। ডেট মিনছ আমি সেই প্ৰডাকশ্যন প্ৰাইচটোৰ ওপৰত। চ' ইফ ইয়ৰ কুৱেশ্যন ইজ কিহৰ ওপৰত কেলকুলেট কৰোঁ, তেনেহ'লে সেইটো হৈ গ'ল তোমালোকৰ প্ৰডাকশ্যন প্ৰাইচ, ঠিক আছে, আমাৰ প্ৰডাকশ্যন প্ৰাইচেছৰ ওপৰত কৰোঁ।
GDP এতিয়া right now যদি তোমালোকে হুদা GDP কোনটো প্ৰাইচৰ ওপৰত ক্যালকুলেট কৰে আমাৰ হেতু ক্যালকুলেট এতিয়া right now GDP ক্যালকুলেট কৰে on consumption price GDP আমাৰ consumption price ক্যালকুলেট কৰে but from 15th June 2026 GDP okay এতিয়ালৈকে তোমালোকৰ এতিয়া clear notification ওলোৱা নাই ঠিক আছে এতিয়া তো মানে এতিয়ালৈকে তোমালোকৰ নীতি আয়োগৰ পৰা হওক বা আজি মানে মিনিষ্ট্ৰি অফ ফাইনেন্সৰ পৰা হওক আজি ক্লিয়াৰ হেৰি হোৱা নাই but yes যদি if PPI is used as the new index then GDP will be calculated on the production price. All right ठीक है okay I hope that point is clear. Now next okay coming to the original question which I asked jodi moi tumaloko ei proshno jodi hudu that enokwa ki hol no then enokwa kuntu problem or karone as a government of India has changed the calculation of various economic statistics in India from WPI to PPI. It is because of the fact okay WPI যেতিয়া আমাৰ WPI ওপৰত যেতিয়া ক্যালকুলেশন হয় নহয় ইয়াত দুটা সেক্টৰ মাইনাস কৰি দিয়ে ইয়াত দুটা সেক্টৰ ইয়াতে দুটা সেক্টৰ নিগেট কৰি দিয়ে ইয়াত দুটা সেক্টৰৰ গুডস এন্ড প্ৰডাক্টস বিলাক ক্যালকুলেট নকৰে now what are the two sectors এটা হৈ গল তোমালোকৰ সাৰ্ভিস সেক্টৰ this is a UPSC question this is already a UPSC question this is a question from UPSC 2016 যেতিয়া ইকনমিক্সত আমাৰ দেশত কিবা এটা বস্তু ইনফ্লেশন বুলি কওঁ বা আমি বেলেগ কিবা ইকনমিক ক্ৰাইটেৰিয়াটা কিবা এটা ক্যালকুলেট কৰিব বিচাৰিছো আমি WPI যেতিয়া ক্যালকুলেট কৰো বা মুদ্ৰাস্ফীতি ক্যালকুলেট কৰিছো তো আমি সাৰ্ভিস সেক্টৰ আজি আমি সাৰ্ভিস সেক্টৰ দাম যদি বাঢ়িছে নহয় হেতু আমি ক্যালকুলেট নকৰো এটো মাইনাস হয় এটো মাইনাস ঠিক আছে দিস ইজ মাইনাস সাৰ্ভিস সেক্টৰ আজি যদি সাৰ্ভিস সেক্টৰ প্ৰডাক্টস বিলাকৰ ওপৰত যদি আজি দাম বাঢ়িছে মই এটা এক্সাম্পল এটা দিও আজি সাপোজ মই এটা এক্সাম্পল ব্যাংকিং বা আজি সাপোজ ইনফৰমেশন টেকনলজি আজি সাপোজ ইনফৰমেশন টেকনলজি সাপোজ কিবা এটা দাম এটা বাঢ়িছে ব্যাংকিংৰ দাম বাঢ়িছে বা সাপোজ আজি হস্পিটালিটিৰ কাৰণে সাপোজ তোমালোকৰ হোটেলস বিলাকৰ দাম বাঢ়িছে ৰুমস বিলাকৰ দাম বাঢ়িছে হেইবিলাক যে দাম বাঢ়িছে দ্যাট ইজ অলসো ইনফ্লেশন কিন্তু ভাৰত চৰকাৰে ক্যালকুলেট নকৰে হেতু this is minus service sector minus কৰি দিয়ে education জানানে মানে I hope you know it education sector is such a sector that comes under service sector so আজি suppose মই আজি suppose তোমালে কৰবা স্কুলত এডমিশন লৈছা বা কলেজত এডমিশন লৈছা আজি এটা কোচিং ইনষ্টিটিউটত এডমিশন লৈছা তুমি আজি যেতিয়া কিবা এটা পইচা দিয়া এডমিশনৰ নামত ঠিক আছে এডুকেশন এনেকুৱা এটা বস্তু হয় যোনটো আমাৰ সাৰ্ভিস সেক্টৰত আহে okay so a service sector jodi kiba ta bostu dam bahise sarkare calculate dokore and the other one is the unorganized sector thik ase unorganized sector as unorganized sector bilako minus koi dia unorganized sector products bilakoru amar jodi dam bahise na hoy etu bharat sarkare the government of India does not calculate very important the government of India does not calculate rise in prices of things or goods and products from the unorganized sector etia unorganized sector ki hoy gol any sector which is not legally governed by the government of India or by the constitution of India or by any statutory laws mane moi aji think like this moi aji তলত থকা মোৰ ঘৰৰ ওচৰত থকা মানে সাপোজ এতিয়া মানে লোকেল চাহৰ দোকানটা আছে হি 5 টকাত মোক চাহ খুৱায় ঠিক আছে 5 টকাত তাই এক কাপত 5 টকা লয় সো আজি হে এক কাপৰ দাম যদি আজি 5 টকাৰ পৰা যদি 10 টকা হৈছে হেতু এটা ইনফ্লেশন হয় হেতু এটা মুদ্ৰাস্ফীতি হয় কিন্তু WPI যদি ক্যালকুলেট কৰি আছে নহয় হেতু যে 5 টকাৰ পৰা যে 10 টকা হল হেতু ক্যালকুলেট নকৰে কাৰণ কেলে এটো এটা আনঅৰ্গানাইজড সেক্টৰ আন্ডাৰত পৰে আজি যে চাট বিক্ৰী কৰে আজি যে চাউমিন বিক্ৰী কৰে বাহিৰত যে মোমো বিক্ৰী কৰে চাহ বিক্ৰী কৰে নহয় তো হেবিলাক ক্যালকুলেট নকৰে these are all examples of unorganized sector but production price index বা আজি producer price index ত যেতিয়া কিবা এটা বস্তু ক্যালকুলেট কৰে নহয় all sectors are calculated all sectors calculated all sectors আজি আমাৰ দেখত জিমান sectors আজি আমাৰ দেখত জিমান sectors আছে primary sector secondary sector tertiary sector service sector quinary sector quaternary sector unorganized sector organized sector আজি জিমান sectors আছে নহয় increase in prices or inflation of goods and products of any sector is calculated under producer price index very very important hetu eta strategic move by the government of India jate aji production price index ba je producer price index or upor jetia calculate kore
আজি আমাৰ দেশৰ এটা ক্লিয়াৰাৰ পিকচাৰ এটা দেখা পায় যে আজি বস্তু বাহানিৰ দাম কিমান বাঢ়িছে বা আজি আমাৰ দেশৰ ইনফ্লেশ্যন ৰেটটো কিমান হয় ওকে ইটস আ বিউটিফুল কনচেপ্ট সো এতিয়া এইটো চোৱা তোমালোকৰ এক্সক্লুডিং চোৱা WPI যেতিয়া আমি ক্যালকুলেট কৰো আমাৰ এক্সক্লুডস একাউন্টিং অফ সার্ভিস সেক্টৰ আজি সার্ভিস সেক্টৰ আৰু আনঅৰ্গানাইজ সেক্টৰ বিলাক ক্যালকুলেট নকৰে কিন্তু ইয়াতে ইনক্লুড কি কৰে ইয়াতে আমাৰ গুটেকেটা বস্তু আমাৰ ইনক্লুড কৰে ওকে আমাৰ গুটেকেটা সেক্টৰ যেতিয়া আমি PPI বা যেতিয়া আমি প্ৰডিউসাৰ প্ৰাইস ইনডেক্সত যেতিয়া আমি কিবাটা বস্তু ক্যালকুলেট কৰো অল সেক্টৰস আৰ টেকেন ইনটু একাউন্ট হে কাৰণে কি কৰে এটা ক্লিয়াৰ পিকচাৰ এটা দেখায় of the total inflationary prices or inflationary percentages. Let me know if you have any doubts. Okay, yeah, okay. WPI okay eliminates eliminates double counting, not necessarily eliminate kori nidiye eneke mane logic to ki hoy yes ketia by double accounting hoy ha double accounting or problem to ki hoy tumaloko ba hetu keneke counter kore এই নতুন যোনটো PPI সিরিজ যে আহিব এতিয়া ঠিক আছে নতুন PPI সিরিজ ন সো এতিয়া এই নতুন PPI সিরিজটো যেতিয়া আহিব না মই নেক্সট স্লাইড দেখাই দিম মই তোমালোকক নতুন PPI সিরিজটোত আহিলে প্ৰডাকশনত অহা যোনটো বস্তু হয় মানে প্ৰডাকশন লেভেলত অহা যোনটো বস্তু হয় হেতুটো প্ৰডাকশন লেভেলত আহিলে হোলসেল লেভেলত এতিয়া ক্যালকুলেট নকৰে কনজিউমাৰ লেভেলত কনজাম্পশন লেভেলত হে প্ৰডাকশনত অহা যোনটো প্ৰডাক্ট হয় হেতু আলটিমেটলি যেতিয়া আমি কনজাম্পশন লেভেলত পাওঁগে নহয় হেতুৰ দাম কিমান বাঢ়িছে গভৰ্নমেন্ট অফ ইন্ডিয়া উইল অলসো ক্যালকুলেট দ্যাট হেতু আমি নেক্সট স্লাইডত গম পাম ওকে ডোন্ট ওয়ারি আমি জাস্ট নেক্সট স্লাইডত গম পাম ওকে উই উইল কাম টু নো অলৰাইট সো উই উইল কাম টু নো ডোন্ট নিড টু ওয়ারি অলৰাইট WPI কেৱল সামগ্ৰী মূল্য ওকে জুখে PPI সামগ্ৰী আৰু সেৱা দুয়োটাই জুখে okay yeah correct okay correct all right এইটো চোৱা this is very interesting একদম possible question in fact তোমালোকে এই অহাবাৰৰ UPSC প্ৰিলিমসও যদি দিবলৈ গৈ আছে নহয় অহাবাৰৰ UPSC যদি প্ৰিলিমসও দিব গৈ আছে এটো এটা probable question হয় চোৱা এইটো বেছিকৈ হৈ গল তোমালোকৰ মানে PPI এইটো হৈ গল তোমালোকৰ WPI আৰু এইটো হৈ গল তোমালোকৰ CPI ফাইনাল গুডস ঠিক আছে CPI নতুন PPI সিরিজ তো যেতিয়া আহিব 15 জুন তাৰিখে নতুন PPI সিরিজ যেতিয়া থাকিব নহয় এটা বস্তুৰ দাম প্ৰডাকশন লেভেলত যিমান আছিল হেতু ক্যালকুলেট কৰিব ইয়াক আমি কি বুলি কওঁ ট্ৰায়াল ইনপুট PPI ইনপুট যেতিয়া কিবাটা ৰ মেটেৰিয়েল সাপোজ the best example মই সদায় in my classes I use a particular set of examples called as the crude oil analysis মানে crude oilৰ পৰা আমি actually গম পাম যে আমাৰ এই demand supply production chain টো কেনেকুৱা হয় ঠিক আছে বা আমাৰ consumption chain টো কেনেকুৱা হয় যেতিয়া আমি খাৰুৱা তেল হিচাপে যেতিয়া লৈছো খাৰুৱা তেল যেতিয়া সাপোজ মই খাৰুৱা তেল হিচাপে যেতিয়া কিবাটা দাম বাঢ়িছে আমি হেতু ক্যালকুলেট কৰিম খাৰুৱা তেলটো প্ৰসেসিং হ'ব এতিয়া এই সেক্টৰটো ইয়াত হ'ব তোমালোকৰ প্ৰসেসিং হ'ব তোমালোকৰ পেট্ৰল ডিজেল এভিয়েশন ফুয়েল কেৰোচিন ভেসলিন এইবিলাক গুটেকেটা বস্তু ওলাই আলটিমেটলি মাৰ্কেটত হে খাৰুৱা তেলটো অৰিজিনালি যিমান দামত লৈছিল এতিয়া কিমান দাম হয় হে আউটপুট PPI ইয়াক আমি কওঁ আউটপুট PPI হে ফাইনাল গুডৰ দামটো লগতো ইনফ্যাক্ট গভৰ্নমেন্ট অফ ইন্ডিয়াই হে বস্তুটো বা হে ডিফাৰেন্সটো ক্যালকুলেট কৰিব আজি যদি 1 লিটাৰ ক্ৰুড অইলৰ দাম সাপোজ মই এক্সাম্পল এটা লৈছো 1 লিটাৰ ক্ৰুড অইলৰ দাম সাপোজ তোমালোকৰ 100 টকা হয় বাট মানে পিছতকে তোমালোকে হেতু প্ৰসেসিং কৰি মেলি 1 লিটাৰ সাপোজ পেট্ৰল কিনিছা 1 লিটাৰ পেট্ৰলৰ সাপোজ দাম তোমালোকৰ 200 টকা হৈ গল there is a definite increase there is a definite rate of inflation ইয়াত এটা definite percentage of inflation টা আছে ইয়াত এটা ইনফ্লেশন টা হৈছে আৰু ইনফ্লেশন টো কোন দুটাৰ মাজত হৈছে তোমালোকৰ production level etat aru tumalokor eta consumption level etat government of India under the new PPI series will also calculate this difference between the production level and the consumption level dhan kheti dhan to suppose etia dhan tumi mane tumaloke originally wholesaler ezone কৃষক এজনৰ পৰা 1 কেজি চাউল যেতিয়া কিনিছিলে তাৰ দামটো কিমান আছিল আৰু লাষ্টত আমি দোকানৰ পৰা যেতিয়া কিনিছো নহয় তাৰ ডিফাৰেন্সটো কিমান হয় the government of India will also calculate that very important মানে in civil service preparation আমি মানে civil service preparationত এটা শব্দ এটা ইউজ কৰো হা structural changes I think you must have heard about it structural changes বুলি কওঁ structural changes মানে এনেকুৱা ডাঙৰ সাংঘাতিক ডাঙৰ চেঞ্জেস হয় that suppose মই এতিয়া যদি কওঁ GST যে আনলি আমাৰ দেখত এটা structural change হয়
demonetization যে ইমপ্লিমেণ্ট কৰিছে এইটো এটা ষ্ট্ৰাকচাৰেল চেঞ্জ হয় which was done by the government of India মানে একটো এনেকুৱা ডাঙৰ চেঞ্জ হয় এইটো এটা এনেকুৱা এটা চেঞ্জ হয় যোনটো এটা বহুত ডাঙৰ চেঞ্জ হয় because all this while after independence আমাৰ ইণ্ডিপেণ্ডেন্সৰ পাছত ভাৰত স্বাধীন হোৱাৰ পিছত we have always calculated our inflation on wholesale price index primarily Government of India বোলে CPI percentage to যদি বিচাৰিব খুজিছে Government of India CPI to in fact calculate কৰে so normally কিহত calculate কৰে আমাৰ WPI but post independence আজি আমাৰ এইটো এটা structural change হয় the entire concept is going to change the entire concept is going to change from 15th of June this month কাৰণ আজি এতিয়া ক্যালকুলেশন ইকোনমিক ইন্ডিকেটৰ্স বিলাকৰ ক্যালকুলেশন এতিয়া কিহত কৰিব আমাৰ production levelot কৰিব বা আমাৰ producer price index report কৰিব it's a beautiful concept কিবা doubt আছে নেকি চাই লোৱা quick any doubts very important I brought only important topics today okay important topics next our balance of payments super important balance of payments super important in the news absolutely in the news okay let me go to the blackboard again okay balance of payments okay balance of payments in the news এটা প্ৰশ্ন যোনটো তোমালোকে মানে এইখিনি তোমালোকে ডেফিনেটলি বহুত শুনি আছা okay national news ত শুনি আছা international news ত শুনি আছা that আজি আমাৰ দেখত rate of inflation বহুত হাই হৈ গৈছে আৰু আমাৰ তোমালোকৰ PPP বুলি যোনটো কওঁ ঠিক আছে তোমালোকৰ purchasing power parity okay so এতিয়া আমাৰ কিমান হৈ গ'ল লাষ্ট মই যিমান চেক কৰিছিলো লাষ্ট চেক কৰোতে এইটো কিমান আছিল আমি যে এইটো কওঁ যে $1 is equal to 98 rupee ঠিক আছে so এইটো 94 ৰ পৰা 95 হ'ল 95 ৰ পৰা 96 97 এতিয়া 98 পালাগে আৰু জাস্ট কেইদিনমানৰ পিছত it will definitely be 100 rupees there is no single doubt about it মানে the Indian economy is doing actually very bad Indian economy is doing very bad so এতিয়া আমাৰ গভৰ্নমেন্ট অফ আজি যদি আমাৰ দেশৰ অৱস্থা যদি চাও আমাৰ তিনটা বস্তুৰ দাম ডাইৰেক্টলি বাঢ়িছে আৰু বাকিবিলাক বস্তু গুটেকেটা ইনডাইৰেক্টলি বাঢ়িছে পেট্ৰলৰ দাম বাঢ়িছে গেছৰ দাম বাঢ়িছে ঠিক আছে লিকুইফাইড পেট্ৰলিয়াম গেছৰ দাম বাঢ়িছে আৰু আমাৰ ফাৰ্টিলাইজাৰৰ দাম বাঢ়িছে তিনটা বস্তু ডাইৰেক্টলি দাম বাঢ়িছে নাও আজি এই তিনটা বস্তুৰ দাম বাঢ়িছে কাৰণে কি হয় ইনডাইৰেক্টলি কি হৈ গৈছে আমি বাকি গুটেকেটা বস্তুৰ দাম বাঢ়ি গৈছে গাখীৰ কোৱা মিঠাতেল কোৱা আজি everything all goods and products the price of all goods and products has shot up significantly so এতিয়া সদায় যে আমি যে এইটো হুদু বা এইটো যে আমি আমাক যে হুধে বা সাপোজ আমাৰ নৰ্মাল কনভাৰসেশন যেতিয়া আমি কৰো এটা কথা হুধে তে আজি যে ডিভ্যালুয়েশন আমি সদায় এইটো কথা ইউজ কৰো নাই ডিভ্যালুয়েশন অফ কারেন্সি তে আমাৰ ভাৰতৰ টকাৰ মূল্য ভাৰতৰ ৰুপিৰ মূল্যটো কমি আহিছে now one of the very important reason is that আমাৰ এটা balance of payment এটা effect এটা পৰিছে balance of payment মই crisis শব্দটো ইউজ নকৰো মই but balance of payment এটা negative effect এটা পৰিছে তোমালোকে recently again in the news তোমালোকে শুনিছা চাকে 10% excise duty বহাইছে on gold আৰু আজি Prime Minister Narendra Modi had himself come on TV and told the citizens of the country not to buy gold শুনিছা I am sure তোমালোকে শুনিছা এটো কিয় হৈছে জানানে এটো গুটে ষ্টৰীটো কোৰ পা ষ্টাৰ্ট হয় জানানে গুটে ষ্টৰীটো ষ্টাৰ্ট হয় তোমালোকৰ something we call as balance of payments okay something you like a very simple concept called balance of payment it's a concept called balance of payment okay balance of payment okay so এটা balance of payment now এটা balance of payment কি হয় এতিয়া balance of payment এখন দেখৰ okay balance of payment এখন দেখে এবছৰত in 1 year বেলেগ আমাৰ পৃথিৱীৰ বেলেগ যিমান কেখন দেশ আছে কিমান পইচাৰ ট্ৰানজাকশন কৰিছে okay it's a record of all monetary transaction so ইয়াটা একদম simple definition আছে there is a very simple definition it is a record BOP is a record of all international monetary transaction এই দুটা শব্দ বিৰাট ইম্পৰ্টেন্ট হয় ইন্টাৰনেশনাল হ'ব লাগিব আৰু এটা মনিটাৰী হ'ব লাগিব ঠিক আছে পইচাৰ লগত ৰিলেট হ'ব লাগিব monetary transaction okay monetary transaction ভাৰতৰ অৰ্থনৈতিক ব্যৱস্থাটো এতিয়া বহুত চাপত আছে বহুত প্ৰেছাৰত আছে বহুত ইস্যু এটাত আছে কাৰণ আমাৰ because India so see you might love your country you might be a nationalist I mean I don't mind that ঠিক আছে but এটা কথা মনত ৰাখিবা যোনটো এটা ফ্যাক্ট হয় নহয় ঠিক আছে see I don't know what your political ideologies are what your political you know like
লিংকেজেছ আছে ঠিক আছে হেতু মানে ইম্পৰ্টেন্ট নহয় আমাৰ এটা সিভিল সাৰ্ভিস প্ৰিপাৰেচনৰ কাৰণে ইম্পৰ্টেন্ট নহয় বাট হোৱাট ইজ আ ফ্যাক্ট মনত ৰাখিবা ইণ্ডিয়া ইজ আ নেট ইম্পৰ্টাৰ কান্ট্ৰি হয় ভাৰত এখন নেট ইম্পৰ্টাৰ কান্ট্ৰি হয় ভাৰতখনৰ ভিতৰত ওকে আমাৰ দেশৰ ভিতৰত যিমান ডিমান্ড হয় নহয় যিমান বস্তুবিলাকৰ ডিমান্ড আছে ভাৰতে নিজে প্ৰডাকশন বা ভাৰতে নিজে উৎপাদন কৰিব নোৱাৰে আৰু কিবা এটা বস্তু যদি বেয়া হয় নহয় ইউ ওপেনলি একচেপ্টেড দ্যাট এটো বেয়া হয় সো ইণ্ডিয়া ৰিমেম্বাৰ ইজ এ নেট ইম্পৰ্টাৰ কান্ট্ৰি সদায় বাহিৰৰ দেশৰ পৰা কিনে নিজে উৎপাদন কৰিব নোৱাৰে সেইকাৰণে এই কথাটো যোনটো হয় নহয় দ্যাট আত্মনিৰ্ভৰ ভাৰত যোনটো এটা ইনফ্যাক্ট তোমালোকৰ মানে এটা ইনিচিয়েটিভ হয় ন অফ দ্য গভৰ্নমেন্ট অফ ইণ্ডিয়া আত্মনিৰ্ভৰ ভাৰত যে এখন নেট ইম্পৰ্টাৰ কান্ট্ৰি হয় ইট মিনছ দ্যাট আত্মনিৰ্ভৰ ভাৰত ইনিচিয়েটিভ ইজ আ ফেইলিয়াৰ ইট ইজ আ ফ্যাক্ট মানে আই উইল নট সুগাৰ কোট মাই ৱৰ্ডছ ঠিক আছে এইটো এটা ৰিয়েলিটি হয় আত্মনিৰ্ভৰ ভাৰত সেল্ফ ৰিলায়েন্সৰ যোনটো কথা কওঁ সো আমি এটা এচিভ কৰিব পৰা নাই ইটস আ ফেইলিয়াৰ সো এতিয়া লজিকটো এটো হয় দ্যাট আজি ব্যালেন্স অফ পেমেন্টৰ কনসেপ্টটো এটো হয় দ্যাট আজি এখন দেশে বাহিৰৰ এখন দেশৰ লগত যিমান তোমালোকৰ পইচা লেনদেন কৰিছে ওকে ফিনান্সিয়াল ট্ৰানজাকশন কৰিছে এটো এবছৰ গুটেকেটা ৰেকৰ্ড simple এটো itself is a question এটো এটা itself this is a question so now the concept is that আমাৰ গুটে বস্তুটো কিহত আহে আমাৰ ইম্পৰ্ট এক্সপৰ্টত আহে ঠিক আছে আমাৰ ইম্পৰ্ট মানে আমাৰ ইম্পৰ্ট এক্সপৰ্টত আহে সো সোৱা এটো মই এটা ধৰি ললো এক্সাম্পল এটো ইন্ডিয়া আৰু এটো হৈ গল তোমালোকৰ ইউনাইটেড ষ্টেটস অফ আমেৰিকা ওকে সো এটো ভালকে চাইলো আজি যদি ইন্ডিয়াই যদি এনেকে সোৱা আজি যদি ইন্ডিয়াই যদি চাউল এক্সপোৰ্ট কৰিছে ঠিক আছে চাউল এক্সপোৰ্ট কৰিছে ইন্ডিয়াই যদি আজি চাউল এক্সপোৰ্ট কৰিছে টু ইউনাইটেড ষ্টেটস অফ আমেৰিকা আজি ইউনাইটেড ষ্টেটস অফ আমেৰিকা ইন্ডিয়াক পইচা দিবলৈ নাই আজি দে উইল গিভ মানি ইন্ডিয়া অফ কোৰ্স ফ্ৰী কে বিক্ৰী নকৰে সিমিলাৰলি আজি এই সেম কনসেপ্টটো যদি মই আকৌ ৰিভাৰ্স কৰো এগেইন লেট মি টেক দিস এজ ইন্ডিয়া আৰু এইটো হৈ গল তোমালোকৰ ইউনাইটেড ষ্টেটস অফ আমেৰিকা তো আজি যদি ইন্ডিয়াই যদি ইম্পৰ্ট কৰিছে ইন্ডিয়াই যদি সাপোজ আজি ইউনাইটেড ষ্টেটস অফ আমেৰিকাৰ পৰা সাপোজ কিবাটা বস্তু কিনিছে সামথিং ডাজন্ট ম্যাটাৰ এনিথিং আজি যদি ইম্পৰ্ট কৰিছে কিবাটা বস্তু কিনিছে অফ কোৰ্স আমেৰিকাকটো আজি পইচা দিব লাগিব ঠিক আছে ইন্ডিয়াৰ পকেটৰ পৰা পইচা গৈ আছে মানি ইজ গোইং আউট সো এটো ইম্পৰ্ট এক্সপৰ্টত মনত ৰাখিবা ব্যালেন্স অফ পেমেন্ট মই কি কলো ব্যালেন্স অফ পেমেন্টৰ মেইন কনসেপচুৱেল শব্দ দুটা আছে ইন্টাৰনেশনাল আৰু মনিটাৰী ট্ৰানজাকশন সো এইটো দেখিছা নাই এইটো এটা ইন্ডিয়া আৰু ইউএছৰ মাজত হোৱা পইচাৰ লেনদেন ইন্ডিয়া আৰু ইউএছৰ মাজত হোৱা পইচাৰ লেনদেন সো এতিয়া লজিকটো এটো হয় কনসেপ্টটো এটো হয় প্লিজ আন্ডাৰস্ট্যান্ড দিস ভেৰি ইম্পৰ্টেন্ট ফৰ আ ক্যান্ডিডেট হু ইজ এপিয়াৰিং ফৰ APSC Prelims CCE this year because absolutely current affairs that এখন দেখে ওকে এখন দেখে যে কাৰণ এই দুটা যদি আমি কম্পেয়াৰ কৰো ঠিক আছে আমাৰ এইটো বিৰাট বেয়া হয় যদি এখন দেখে যদি বাহিৰৰ দেশৰ পৰা যদি বহুত বস্তু কিনি আছে ইম্পৰ্ট যদি কৰি আছে এন্ড ইন্ডিয়া ইজ এ নেট ইম্পৰ্টাৰ কান্ট্ৰি ইন্ডিয়াৰ পৰা কোনো একো নিকিনে বাট ইন্ডিয়া বাহিৰৰ দেশৰ পৰা মানে বহুত কিনে চাইনা বেয়া চাইনা ভাল চাইনা হেন চাইনা টেন বুলি কোৱা নহয় দ্য ট্ৰেড ডেফিচিট বিটুইন ইন্ডিয়া এণ্ড চাইনা ইজ ষ্টেগাৰিং $108 billion ইট ইজ নট আ জোক সেইকাৰণে মই কৈছো তোমালোকৰ সেইকাৰণে মই ইনফেক্ট মই মানে সকলোকে কওঁ প্ৰত্যেক ক্যান্ডিডেটজকে কওঁ তোমালোকৰ পলিটিক্যাল আইডিয়োলজি কি হয় ইট ইজ নট ইম্পৰ্টেন্ট ফৰ আ সিভিল সাৰ্ভিস প্ৰিপাৰেচন আজি আমি চাইনা ভাল চাইনা বেয়া বুলি কৈ একো লাভ নাই আজি যদি চাইনাৰ পৰা যদি ভাৰতে যদি বস্তুবিলাক যদি নিকিনে নহয় ইণ্ডিয়াজ ইকনমি উইল কলাপস ইন 1 week and it is a brutal fact because amar junto net deficit hoy net trade deficit with China is 108 the last time I checked it was $108 billion it is not a joke it is joke nohoy ami India enuka mohan India enuka koile eblak eku lab nai in reality in the real world when we go to geopolitics when we go to international relations now the picture to ekdom belek hoy it is surprising it is staggering so আজি যেতিয়া সো আজি মানে ভাৰতৰ এটা বহুত ডাঙৰ প্ৰবলেম হেকাৰণে হৈ আছে ভাৰতৰ এটা বহুত ডাঙৰ প্ৰবলেম হেকাৰণে হৈ আছে ভাৰতৰ পকেটৰ পৰা পইচা গৈ আছে দেখিছা না এটো সোৱা ভালকে বুজিলো এটো আজিয়ে বুজা ইন 2-3 মিনিটস বুজা ইন 5 মিনিটস বুজা তোমালোকে আজিয়ে বুজা এটো তোমালোকে ভালকে বুজা সোৱা আজি আমেৰিকাৰ পৰা আজি সাপোজ আমেৰিকাৰ পৰা যেতিয়া কিবাটা বস্তু কিনিছে যেতিয়া ইন্ডিয়া কিবাটা বস্তু কিনিছে ইন্ডিয়া আমেৰিকাক ৰুপিজত দিলে মাৰি পঠিয়াব লাট মাৰি পঠিয়াব ইন্ডিয়া ইউএছৰ পৰা যদি কিবাটা বস্তু কিনিছে কিহত মানে পইচাটো দিব লাগিব ইন
ডলাৰ্ছ আৰু সেইকাৰণে আমাৰ ৰিজাৰ্ভ বেংক অফ ইণ্ডিয়াৰ লগত আমাৰ ফৰেক্স ৰিজাৰ্ভছ থাকে ইয়াক আমি কি বুলি কওঁ ফৰেক্স ৰিজাৰ্ভ সামথিং উই কল এজ ফৰেন এক্সচেঞ্জ ফৰেক্স মানে হ'ল ফৰেন এক্সচেঞ্জ অ'কে বা ফৰেন কাৰেঞ্চিবিলাকক কওঁ এই ফৰেক্স এইটো আমাৰ ফৰেক্স ৰিজাৰ্ভছ ডলাৰ্ছ আমাৰ মানে ৰিজাৰ্ভ বেংক অফ ইণ্ডিয়া অ'কে ৰিজাৰ্ভছ মনত ৰাখিবা ৰিজাৰ্ভ বেংক অফ ইণ্ডিয়া দ্য চেণ্ট্ৰেল বেংক অফ আৱাৰ কাণ্ট্ৰি অ'কে চ' আমাৰ চেণ্ট্ৰেল বেংক ৰিজাৰ্ভ বেংক অফ ইণ্ডিয়াৰ লগত আমাৰ ডলাৰ্ছ ৰাখি থৈ দিয়ে যাতে আমি যেতিয়া ইণ্টাৰনেশ্যনেল মাৰ্কেটত যেতিয়া কিবা এটা বস্তু কিনিব লাগে অইল বেৰেল এটাই ছাপ'জ কিনিব লাগে তাত আমাৰ ডলাৰ্ছ একচেপ্ট নকৰে চৰি তাত আমাৰ ৰুপিজ একচেপ্ট নকৰে তাত আমাৰ মানে বাস্কেট অফ 5 কাৰেঞ্চিজ বুলি কয় বাট প্ৰাইমেৰিলি আমাৰ ইণ্টাৰনেশ্যনেল মাৰ্কেটত ডলাৰ্ছ ইউজ কৰে চ' এতিয়া মই যদি এনেকে কওঁ দেট আজি সেইকাৰণে সেইটো তোমালোকক আজি যোনে যি কয় মনত ৰাখিবা এইটো এটা বহুত ডাঙৰ আমাৰ বেয়া দিশে গৈ আছো ঠিক আছে চ' আজি ইয়াৰ মিনিংটো কি হয় ভাৰতৰ কিমান লছ হয় ভাবা চ' ভাৰতৰ কিমান লছ হয় কাৰণ এটা পেৰিটি এটা আছে ইয়াক আমি কওঁ পাৰ্চেজিং পাৱাৰ পেৰিটি কিনিব পৰা দমৰ ডিফাৰেঞ্চ পাৰ্চেজিং পাৱাৰ পেৰিটি আজি $1 যিমান বস্তু কিনিব পাৰে নহয় আজি টকাত ইন 1 ৰুপিত ইমান বস্তু কিনিব নোৱাৰে $1 যিমান বস্তু তোমালোকে কিনিব পাৰা সেই সেম বস্তু কিনিবলৈ কাৰণে তুমি 98 টাইমছ মোৰ দিব লাগে ঠিক আছে তোমালোকে দিছ ইজ সামথিং উই কল এজ পাৰ্চেজিং পাৱাৰ পেৰিটি এই কনচেপ্টটো কওঁ আমি পাৰ্চেজিং পাৱাৰ পেৰিটি অসমীয়াত ক'বলৈ গ'লে কিনিব পৰা দমৰ পাৰ্চেজিং পাৱাৰ পেৰিটি কিনিব পৰাৰ দমৰ ডিফাৰেঞ্চ পেৰিটি মানে হ'ল ডিফাৰেঞ্চ চ' বেলেঞ্চ অফ পেমেণ্ট ক্ৰাইচিছ কেতিয়া হয় আমাৰ ঠিক আছে বেলেঞ্চ অফ পেমেণ্ট ক্ৰাইচিছ কেতিয়া হয় এতিয়া আমি গম পাম ঠিক আছে বেলেঞ্চৰ এতিয়া আমাৰ ৰিজাৰ্ভ বেংক অফ ইণ্ডিয়াৰ লগত আমাৰ ভাৰত চৰকাৰৰ লগত আমাৰ এই ডলাৰ্ছবিলাক কমি গৈছে সেইকাৰণে প্ৰাইম মিনিষ্টাৰ নৰেন্দ্ৰ মোদী হেড কাম অন টিভি আৰু মানুহক কি কৈছে ডেট গ'ল্ড কিনিব নালাগে এতিয়া ফৰেন ট্ৰেভেল কৰিব নালাগে কেলে জানা নাই এই ডলাৰ্ছবিলাক কমি গৈছে আকৌ কাৰণ দেশখন চলাবলৈ যিবিলাক এচেঞ্চিয়েল বস্তু আছে চববিলাক বাহিৰৰ পৰা কিনে সেই ডলাৰ্ছবিলাক বচাবৰ কাৰণে দিছ হেজ লেড টু ৱেৰ আ চাৰ্কামষ্টেঞ্চ য'ত আমাৰ ভাৰতৰ এটা বহুত ডাঙৰ প্ৰব্লেম এটা ডেফিচিট এটা হৈ আছে যোন আৰু এইটো কেলে হয় সেই ডেফিচিটটো কেলে হয় যেতিয়া ইম্পৰ্টছ আৰ মোৰ দেন এক্সপৰ্টছ এখন দেশে মনত ৰাখিবা এইটো এখন দেশে এবছৰত যিমান বস্তু বিক্ৰী কৰে তাতকৈ যদি বেছি বস্তু কিনিছে নহয় বাহিৰৰ দেশৰ পৰা তেতিয়া সেই দেশখনত আমাৰ এটা ডেফিচিট এটা হয় ঠিক আছে তেতিয়া আমাৰ সেই দেশখনত আমাৰ ডেফিচিট এটা হয় যাক আমি কওঁ কাৰেণ্ট একাউণ্ট ডেফিচিট বুলি কওঁ আমি কাৰেণ্ট একাউণ্ট ডেফিচিট বুলি কওঁ কেড কাৰেণ্ট একাউণ্ট ডেফিচিট আৰু এই কাৰেণ্ট একাউণ্ট ডেফিচিটৰ কাৰণে আমাৰ দেশত এটা ক্ৰাইচিছ এটা হয় যাক আমি কওঁ বেলেঞ্চ অফ পেমেণ্ট ক্ৰাইচিছ কি বুলি কওঁ আমি এইটো আমি বেলেঞ্চ অফ পেমেণ্ট ক্ৰাইচিছ বুলি কওঁ বেলেঞ্চ অফ পেমেণ্ট ক্ৰাইচিছ যোনটো আমাৰ দেশত লাষ্ট টাইম হৈছিলে ইন দ্য ইয়াৰ 1991 balance of payment crisis and this is the reason why আমাৰ দেশত devaluation of rupee devaluation of currency devaluation of rupee আমাৰ পইচাৰ মূল্যটো কমি আহি গৈছে এটা বহুত ডাঙৰ এটা কনসেপ্ট হয় এইটো আৰু এইটো এইবাৰৰ APSC পৰীক্ষাৰ কাৰণে বিৰাট ইম্পৰ্টেণ্ট বিকজ অফক'ৰ্ছ ইট ইজ মানে ইন দ্য নিউজ আজি আমি ষ্ট্ৰেট অফ হৰমুজৰ কথা যেতিয়া পঢ়োঁ এইটো আমাৰ জিঅ' পলিটিক্সতো পৰে এইটো আমাৰ ইণ্টাৰনেশ্যনেল ৰিলেশ্যনছতো পৰে এইটো আমাৰ কাৰেণ্ট এফেয়াৰ্ছতো পৰে ঠিক আছে বাট মনত ৰাখিবা ষ্ট্ৰেট অফ হৰমুজৰ কাৰণে আমাৰ ভাৰতৰ চবতকৈ সাংঘাতিক ধৰণে আঘাত কৰা এছপেক্টটো কি হয় দ্য ইকনমিক এছপেক্ট তোমাৰে মোৰে পইচা আমাৰ পকেটৰ পৰা বেছি গৈছে গেছ যোনটো আগতে গেছ চিলিণ্ডাৰ যোনটো আগতে মানে 850 টকা আছিলে এইটোতো এতিয়া 1020 টকা হৈ গ'ল কমাৰ্চিয়েল গেছটোতো 4000 ৰুপিজ পালেগে এতিয়া commercial cylinders are 4,000 rupees. It is not a joke. কৃষকৰ কাৰণে আজি ইউৰিয়া সাবসিডি যোনকেইটা আছিলে ইউৰিয়া সাবসিডি কমাব লগা হৈছে বা আজি মানে কৃষকৰ কাৰণে আজি ইউৰিয়া বা আজি NPK সাইকেল তোমালোকে জানা চাগে এইটো ঠিক আছে চ' আমাৰ ফাৰ্টিলাইজাৰ যোনকেইটা সাবসিডি আছিলে ইউৰিয়া সাবসিডি বা পি সাবসিডি কে সাবসিডি যিবিলাক আছিলে সেইবিলাকতো চৰকাৰে লাহে লাহে কমাই দিছে এতিয়া বিকজ আমাৰ সাপ্লাই নাই ফাৰ্টিলাইজাৰ সাপ্লাই কেলে নাই কাৰণ এইটো আমাৰ মিডল ইষ্টৰ পৰা আহে এইটো লজিক ইজ দিছ গোটেইকেইটা কনচেপ্ট কানেক্টেড টু ইচ আদাৰ আৰু আল্টিমেটলি এফেক্ট ক'ত কৰে ভাৰতক আমাৰ ইকনমিকেলি এফেক্ট কৰে আমাৰ পইচাত এফেক্ট কৰে আমাৰ চ' দিছ ইজ ওৱান অফ দ্য মেইন ৰিজন
ডিভেলুৱেশ্যন অফ কাৰেঞ্চি হোৱাৰ ঠিক আছে ইকনমিক্সৰ কণ্টেক্সটত মই এটা বহুত ডাঙৰ কথা এটা কৈছোঁ মই তোমালোকক ইকনমিক্সৰ কনচেপ্টত বা কণ্টেক্সটত এটা কথা মনত ৰাখিবা পইচাৰ মানে মূল্য কমি যে যায় বহুত ৰিজনছ থাকে ইনফ্লেশ্যন যে হয় মুদ্ৰাস্ফীতি যে হয় তোমালোকৰ বহুত ৰিজনছ থাকে বাট আমাৰ এই কাৰেণ্ট যোনটো আমাৰ চিনেৰিঅ' হয় কাৰেণ্ট আমাৰ যোনটো ষ্টেটাছ হয় ওৱান অফ দ্য মেইন ৰিজন ইজ দিছ আমাৰ এটা বেলেঞ্চ আমাৰ ফৰেক্স এক্সচেঞ্জ যোনটো হৈছে ফৰেক্স এক্সচেঞ্জ আমাৰ ফৰেন কাৰেঞ্চি আমাৰ কমি গৈছে আমাৰ বেলেঞ্চ অফ পে'মেণ্ট আমাৰ নেগেটিভ আছে আমাৰ বেলেঞ্চ অফ BOP নেগেটিভ হয় এটা সময় আহিব যোনটো ক্ৰাইচিছত যাব কেলৈ যাব কাৰণ আমি উই আৰ এ নেট ইম্পৰ্টাৰ কাণ্ট্ৰি আমি বাহিৰৰ দেশৰ পৰা কিনি আমি জীয়াই আছোঁ আমি নিজে প্ৰডিউচ কৰিব পৰা নাই লজিক ইজ দিছ Quickly, let me know if you have any doubts. Quick 30 seconds. Any doubts, no problem. Kiba doubt ase jodi tumalake khudi lobo para. Any questions? Okay. ঠিক আছে so here towards your right you will see that our BOP কি হয় balance of payment basically এটা record হয় এটা account হয় যোনটো আমাৰ এবছৰত মানে ইণ্টাৰনেশ্যনেল লেভেলত পইচাত কিমান ট্ৰানজেকশ্যন হৈছে এবছৰত সেই ৰেকৰ্ডটো আমাৰ বেলেঞ্চ অফ পে'মেণ্টত ৰাখে লেট মি আস্ক ইউ এ কুৱেশ্যন মই তোমালোকক এটা প্ৰশ্ন এটা সুধিছোঁ আই উইল বি ভেৰি হেপী ইফ somebody can answer who keeps the balance of payment ৰেকৰ্ডটো কোনে ৰাখে বাৰু আমাৰ দেশত just asking even if you are wrong it's okay fine no problem আমি সকলোৱে এনেকৈ শিকোঁ হা ভুল কৰিয়ে শিকোঁ আমি এটা মই সিম্পল প্ৰশ্ন এটা সুধিছোঁ তোমালোকক লেট মি সি ইফ ইউ কেন আনচাৰ আই উইল বি সো হেপী ইফ ইউ কেন আনচাৰ বেলেঞ্চ অফ পে'মেণ্ট আমাৰ দেশত কোনে ৰাখে বাৰু which is that institution কোনখন institution keeps the account or keeps the record of balance of payment anyone try okay meantime I will go to the next point okay oh very important again তোমালোকে যদি মোক সোধা that এইবাৰৰ পৰীক্ষাত অহা বহুত হাই চান্স কোনটো কুৱেশ্যন আহিব পাৰে ইকনমিক্সত দিছ ইজ কল্ড ইকনমিক ষ্টেবিলাইজেশ্যন ফাণ্ড ESF ইকনমিক ষ্টেবিলাইজেশ্যন ফাণ্ড এটা তোমালোকৰ পৰীক্ষাৰ কাৰণে ফৰ দিছ ইয়াৰ ইটছ আ ভেৰি ইম্পৰ্টেণ্ট কুৱেশ্যন অ'কে ইকনমিক ষ্টেবিলাইজেশ্যন ফাণ্ড আমাৰ দেশত এটা নতুন ফাণ্ড এটা খুলিছে এতিয়া ঠিক আছে নতুন ফাণ্ড এগেইন ৰিচেণ্টলি ঠিক আছে ইট ৱাজ অপেন ইন মাৰ্চ ঠিক আছে গভৰ্ণমেণ্ট অফ ইণ্ডিয়া আমাৰ দেশৰ চৰকাৰে গভৰ্ণমেণ্ট অফ ইণ্ডিয়া আমাৰ দেশত এটা নতুন ফাণ্ড এটা ইনিচিয়েট কৰিলে ইয়াতে নতুন ফাণ্ডটোৰ নাম কি হৈ গ'ল আমাৰ ইকনমিক ষ্টেবিলাইজেশ্যন ফাণ্ড এইটো এটা নতুন ফাণ্ড হয় এই ফাণ্ডটোত কিমান টকা আছে এই ফাণ্ডটোত আছে তোমালোকৰ টোটেল 1 লাখ crores 1 lakh crores okay কিমান তোমালোকৰ কৰ্পাছ ইয়াত কিমান এমাউণ্ট আছে তোমালোকৰ 1 lakh crores okay 1 lakh crores now so এতিয়া the main question is government of India as a economic stabilization fund why did the government of India constitute a new fund মানে in our country already আমি যদি ইকনমিক্সৰ কনচেপ্টত যদি চাওঁ আমাৰ তিনটা মেইন একাউণ্টছ আছে বা তিনটা মেইন ফাণ্ড আছে এটা হৈ গ'ল তোমালোকৰ কনচলিডেটেড ফাণ্ড অফ ইণ্ডিয়া নেক্সট হৈ গ'ল তোমালোকৰ কণ্টিনজেঞ্চি ফাণ্ড অফ ইণ্ডিয়া নেক্সট হৈ গ'ল তোমালোকৰ পাব্লিক একাউণ্টছ অফ ইণ্ডিয়া আমাৰতো আছে দেন হোৱাট ইজ দ্য ৰিজন কিহৰ কাৰণে আজি আমাৰ ভাৰত চৰকাৰে আজি ইকনমিক ষ্টেবিলাইজেশ্যন ফাণ্ডটো আজি ছেট আপ কৰিব লগা হ'ল বিকজ অফ চোৱা আমাৰ দেশত বা যিকোনো দেশত মই এতিয়াতো বাৰু আমাৰ দেশৰ কথা কৈ আছোঁ এখন দেশত ইকনমিক তোমালোকৰ প্ৰেছাৰ বহুত পৰে ফৰ ফেক্টৰ্ছ উইচ আৰ ইণ্টাৰনেশ্যনেল বৰ এক্সটাৰ্নেল ফেক্টৰ্ছৰ কাৰণে চোৱা তুমি এটা কথা নিজে এটা ভাবা কাজিয়া হৈ আছে বেলেগৰ দাম বাঢ়িছে কিন্তু আমাৰ দেশত ৰকেট পেলাইছে ইৰানে ডুবাইৰ ওপৰত ইজৰাইলে ইৰাণৰ ওপৰত কিন্তু দাম বাঢ়িছে ইণ্ডিয়াত চি আজি আমাৰ ভাৰতৰ ইকনমিত আমি দ্য ইকনমিক ছেক্টৰ অফ আৱাৰ কাণ্ট্ৰি বা আমাৰ যদি ভাৰতৰ অৰ্থনৈতিক ব্যৱস্থাটো যদি চাওঁ আজি চ' লজিকটো কি হয় চ' কনচেপ্টটো কি হয় দেট আজি কিবা এটা বাহিৰৰ কিবা এটা জেগাত বা আজি এক্সটাৰ্নেল ফেক্টৰ এটাৰ কাৰণে আজি আমাৰ দেশৰ ইকনমিক ছেক্টৰটো ডিৰেক্টলি হাৰ্ম কৰিছে বা ডিৰেক্টলি এফেক্ট কৰিছে বা আমাৰ ইকনমিটো প্ৰেছাৰত আছে বা আমাৰ ইকনমিটো শ্বকত আছে বুলি কওঁ আমি এনেকুৱা ধৰণৰ পৰিস্থিতিৰ কাৰণে টু ডিল উইথ চাৰ্কামষ্টেঞ্চেছ লাইক দিছ দ্য গভৰ্ণমেণ্ট অফ ইণ্ডিয়া হেজ কনষ্টিটিউটেড আ নিউ ফাণ্ড তাত কিমান পইচা আছে 1 লাখ crore ইট ইজ আ বিগ এমাউণ্ট
1 লাখ কাৰোৰ এটা আমাৰ ভাৰত চৰকাৰে আজি এই ফাণ্ডটোত ৰাখিছে যাতে আমাৰ দেশত যদি বাহিৰৰ এক্সটাৰ্নেল কিবা এটা ফেক্টৰ এটাৰ কাৰণে যদি আমাৰ যদি এফেক্ট কৰিছে ইকনমিত যদি এফেক্ট কৰিছে তেনেহ'লে সেই শ্বকটো এবজৰ্ভ কৰিবলৈ কাৰণে এই ESFৰ পৰা ইকনমিক ষ্টেবিলাইজেশ্যন ফাণ্ড য'ত কিমান টকা আছে 1 লাখ কাৰোৰ ৰুপিজৰ টকা আছে সেইটো পইচা যেন ইউজ কৰিব পাৰে ইয়াৰ বেষ্ট এক্সাম্পলছ কি হয় চোৱা ইণ্টাৰনেশ্যনেল ফেক্টৰ্ছ আজি ভাৰতে নিজৰ ৰিলেশ্যনশ্বিপ ইৰাণৰ লগত কেনেকুৱা হয় সেইটো কণ্ট্ৰল কৰিব পাৰে ভাৰতে কিন্তু ইৰাণৰ ৰিলেশ্যনশ্বিপ আমেৰিকাৰ লগত কেনেকুৱা হ'ব সেইটো কণ্ট্ৰল কৰিব নোৱাৰে ইণ্টাৰনেশ্যনেল ফেক্টৰ্ছ ৱেষ্ট এছিয়া কনফ্লিক্ট এটা বেষ্ট এক্সাম্পল হওক আমাৰ গোটেই ষ্ট্ৰেট অফ হৰমুজ আমাৰ ৱেষ্ট এছিয়াত আমাৰ মিডল ইষ্টত যোনটো কনফ্লিক্ট এটা হৈ আছে তাৰ কাৰণে আমাৰ ভাৰতত আমাৰ দামবিলাক বাঢ়ি গৈছে ষ্ট্ৰেট অফ হৰমুজৰ তোমালোকৰ ব্লকেড আমাৰ অপেক নেশ্যনছ আমাৰ অপেকে আজি 1 বেৰেল আজি 1 বেৰেল খাৰুৱা তেলৰ দাম বাঢ়িছে নে কমিছে নহয় বা ইয়াৰ দাম মানে বঢ়াইছে নে কমাইছে সেইটোৰ ওপৰত ভিত্তি কৰি মেলি আজি আমাৰ তুমি আৰু মই যেতিয়া আজি গাড়ীখন বা বাইকখন লৈ যাম নহয় তেল ডিপুত দামটো কিমান হ'ব সেইটোৰ কাৰণে এফেক্ট হয় You get the point, right? So, logic to etu hoy that আজি external factor বা আজি international factor এটা কাৰণে যদি আজি আমাৰ ভাৰতৰ অৰ্থনৈতিক ব্যৱস্থাত বা আজি ইকনমিক সেক্টৰত যদি এফেক্ট হৈছে সেই ফ্যাক্টৰটো ডিল কৰিবলৈ কাৰণে সেই ফ্যাক্টৰটো এবজৰ্ব কৰিবৰ কাৰণে বা সেই শ্বকটো এবজৰ্ব কৰিবলৈ কাৰণে এই ফাণ্ডটো আমাৰ সেটআপ কৰিছে আৰু কেতিয়া ফৰ্ম হৈছে চোৱা কাৰেন্ট এফেয়াৰ্স মাৰ্চ 2026 এটো এবাৰ পৰীক্ষাত অহা বহুত হাই চান্সেস আছে মই ইনফেক্ট এবাৰ UPSC প্ৰিলিমছত আহিব বুলিও মই ইনফেক্ট মই ক্লাছত কৈছিলো মই এটো কথা এবাৰ বাৰু নাহিলে বাৰু এটো ঠিক আছে সো এটো এটা বিৰাট ইম্পৰ্টেন্ট কনসেপ্ট হয় মানে হেতু যেতিয়া মাৰ্চত যেতিয়া এই ডিসিশনটো লৈছিলে ইট ওয়াজ আ ভেৰি ইম্পৰ্টেন্ট ডিসিশন বাই দ্য সেন্ট্ৰেল গভৰ্নমেন্ট অফ ইন্ডিয়া All right, ঠিক আছে now এইটো ইম্পৰ্টেন্ট হয় পৰীক্ষা তোমালোকৰ APSC পৰীক্ষা নিচিনা এটা পৰীক্ষা যত আজিকালি স্টেটমেন্ট বেস প্ৰশ্ন হদে আজিকালি ডিপাৰ্টমেন্টস বিলাক খুব হদে আজি ইকনমিক ষ্টেবিলাইজেশ্যন ফাণ্ড কোনটো ডিপাৰ্টমেন্টৰ আন্ডাৰত থাকিব তোমালোকৰ ডিপাৰ্টমেন্ট অফ ইকনমিক এফেয়াৰ্স এটো বিৰাট ইম্পৰ্টেন্ট হয় DEA আজি এই ফাণ্ডটো কাৰ কন্ট্ৰলত থাকিব তোমালোকৰ ডিপাৰ্টমেন্ট অফ ইকনমিক এফেয়াৰ্স আন্ডাৰ মিনিষ্ট্ৰি অফ ফাইনেন্স now Government of India as the Economic Stabilization Fund jetia set up korisile eta aim eta rakhisile there was an aim set by the government of India aru aim to etu asile that amar bharator fiscal deficit ei bosoror karone financial year 2026 or karone fiscal deficit to ba financial deficit to কিমান লকে ৰখাব লাগে আমাৰ ম্যাক্সিমাম কিমান লকে আমি নিব পাৰো তাতকৈ ওপৰত গলে আমাৰ ভাৰতৰ কাৰণে বেয়া হ'ব হে এইম টু কি হয় তোমালোকৰ ইট ইজ 4.4% অফ ফিস্কেল ডেফিসিট এক্সট্ৰিমলি ইম্পৰ্টেন্ট সো পৰীক্ষাত যদি ইকনমিক ষ্টেবিলাইজেশ্যন ফাণ্ডৰ ওপৰত যদি কিবা প্ৰশ্ন সুধিব লগা আছে তোমালোকৰ গুটেই কেটা ইনফৰমেশন ইয়াত আছে কি হয় ফাণ্ডৰ নাম কি হল ইকনমিক ষ্টেবিলাইজেশ্যন ফাণ্ড এইম টু কি হয় আমাৰ ভাৰতৰ ফিনান্সিয়েল ডেফিসিট বা আজি ফিস্কেল ডেফিসিট কিমান লকে আজি ৰুট কৰিব লাগে মানে কোৰ লকে ৰখাব লাগে 4.4% কিমান টকা আছে এটো ফাণ্ডত 1 লাখ কৰোৰ টকা আছে ওকে কেতিয়া ইনিশিয়েট কৰিছিল বা এটো কেতিয়া এস্টাবলিশ কৰিছিল অন মাৰ্চ 2026 কোনটো ডিপাৰ্টমেন্টে এটো মেনেজ কৰে এই পইচাটো বা এই ফাণ্ডটো কোনটো ডিপাৰ্টমেন্টে মেইনটেইন কৰে ডিপাৰ্টমেন্ট অফ ইকনমিক এফেয়াৰ্স কোনটো মিনিষ্ট্ৰি অফ ফাইনেন্স নৰ্মালি মিনিষ্ট্ৰি নুহুদে তোমালোকক ডিপাৰ্টমেন্ট হুদে তোমালোকক all right ঠিক আছে Nikita Rajmansi very good মই যোনটো প্ৰশ্ন সুধিছিলো Balance of payment আমাৰ BOP আমাৰ দেশৰ কাৰণে balance of payment এই ৰেকৰ্ডটো এই একাউণ্টটো একচুয়ালি কোনে চোৱাচিতা কৰে জানা নাই একচুয়ালি ওভাৰঅল কোনে চোৱাচিতা কৰে এটো আমাৰ ৰিজাৰ্ভ বেংক অফ ইণ্ডিয়া চোৱাচিতা কৰে ঠিক আছে ৰিজাৰ্ভ বেংক অফ ইণ্ডিয়া চাই থাকে এটো ঠিক আছে এটো মানে মনিটৰ কৰি থাকে এটা আমাৰ দেশৰ পৰা ইন্টাৰনেশ্যনেল ৰিজনছৰ কাৰণে কিমান পইচা গৈছে আৰু কিমান পইচা আহিছে হেতু ৰিজাৰ্ভ বেংক অফ ইণ্ডিয়া মনিটৰ কৰিছে ভেৰি গুড আনসাৰ ওকে কষ্ট অফ মহন্ত ভেৰি গুড মনীষা ৰয় প্ৰদ্যুৎ গায়ন ওকে But very sound very low. Acha, you can hear me, right? You can hear me. All of you can hear me clearly, right? Reserve Bank of India, Deepa is also correct. Acha, more sound to come because here it shows all perfect sound, video, everything is good. Okay, you can hear me, right? All of you are hearing me. You can hear me properly. Yeah. Tumar deviceor mattu bahai lobo para thik ase deviceor mat because see these are all automatic okay amar jonto setup ase here every setup is all automatically done okay all automatically done all electronics all automatically done jodi aji voice to jodi kom hoalten mug yate apna dekhaleten screen on dekhai dilten mug okay yeah all right okay thik ase all right next
Tax buoyancy, very important in the news. তোমালোকে শুনিছা চাগে, তোমালোকৰ tax buoyancy কথা চাগে তোমালোকে নিউজত পাইছা চাগে, okay? Tax buoyancy, okay? Tax buoyancy এটা definition যদি মই যদি কওঁ নহয়, মানে কি হয় ন tax buoyancy টো মানে কি হয়, that মানে তোমালোকৰ এই লাইনটো পঢ়িলে হ'ল, ঠিক আছে? That এইটো এনেকুৱা এটা মেজাৰমেণ্ট হয়, এইটো এনেকুৱা এটা ষ্টেটিষ্টিকেল মেজাৰমেণ্ট হয় য'ত আজি মানে গভৰ্ণমেণ্টে টেক্স ৰেভিনিউ কিমান চেঞ্জ কৰিব লগা হৈছে ফৰ দ্য ইকনমিক গ্ৰোথ, বা আজি এখন চৰকাৰে, ইয়াৰ মিনিংটো এইটো হ'ল টেক্স বাউন্সিৰ মিনিংটো, এই টাৰ্মটো এইটো এটা ইকনমিক্সত এক্সটেন্সিভলি ইউজ কৰা টাৰ্ম হয়। আৰু এইবাৰ সেইকাৰণে ইমান নিউজত আছে কাৰণ আমাৰ দেশৰ বহুতবিলাক বস্তু, বহুতবিলাক গুডছ এণ্ড ছাৰ্ভিচেছ, অ'কে, বা আমাৰ বহুতবিলাক প্ৰডাক্টছৰ আমাৰ টেক্সেছবিলাক বঢ়াই দিছে, স্লেবছবিলাক বঢ়াই দিছে, ঠিক আছে, বা আমাৰ দামবিলাক বাঢ়ি গৈছে বিকজ অফ আমাৰ টেক্সেশ্যন পাৰ্পচেছৰ কাৰণে। চোৱা, কথাটো মনত ৰাখিবা এইটো, ঠিক আছে? মই ইয়াত বাৰু আহিম। এইটো মানে বেষ্ট বুজিবলৈ কাৰণে এইটো হয়, ফৰ্মুলাটো এইটো হয় হা। টেক্স বাউন্সিৰ ফৰ্মুলাটো আমাৰ এইটো হয়, মই এইটো তোমালোকক স্ক্ৰীনতে বুজাই দিম। মই তোমালোকক পাৰ্চেণ্টেজ চেঞ্জ ইন টেক্স ৰেভিনিউ ডিভাইডেড বাই পাৰ্চেণ্টেজ চেঞ্জ ইন GDP। চোৱা, আজি আমাৰ ভাৰতৰ GDP-টো, ঠিক আছে, আজি আমাৰ ভাৰতৰ গ্ৰছ ডমেষ্টিক প্ৰডাক্টটো আজি বঢ়াবলৈ কাৰণে, বা আজি ভাৰতৰ GDP-টো মানে মেইনটেইন কৰি ৰাখিবলৈ কাৰণে আজি ভাৰত চৰকাৰে আমাৰ টেক্স বঢ়াইছে নেকি সেই বস্তুটো কণ্ট্ৰল কৰে, ঠিক আছে, বা সেই বস্তুটো তোমালোকৰ কেলকুলেট কৰে। টেক্স বাউন্সিটোৰ মিনিং হ'ল দেট আজি GDP গ্ৰোথৰ কাৰণে, আমাৰ ভাৰতৰ GDP গ্ৰোথৰ কাৰণে ভাৰত চৰকাৰে কিমান টেক্স বঢ়াইছে। চ' মই যদি আকৌ ডেফিনেশ্যনটো যদি চাব বিচাৰিছা, ডেফিনেশ্যনটো হয় এইটো দেট আজি হাউ ৰেছপন্সিভ গভৰ্ণমেণ্ট টেক্স ৰেভিনিউ ইজ টু দ্য চেঞ্জ অফ দ্য ইকনমিক গ্ৰোথ। আজি ছাপ'জ, ঠিক আছে, আজি ছাপ'জ, অ'কে, ৱেইট 1 ছেকেণ্ড হা, আজি ছাপ'জ আমাৰ ভাৰতৰ GDP বাঢ়িছে, আমাৰ ভাৰতৰ গ্ৰছ ডমেষ্টিক প্ৰডাক্ট বাঢ়িছে, ভালকে বুজি লোৱা হা, মই আৰামছে বুজাম এইটো। ভাৰতৰ গ্ৰছ ডমেষ্টিক প্ৰডাক্ট বা আমাৰ ভাৰতৰ ইকনমিক ডেভেলপমেণ্টটো বঢ়িয়া হৈছে, ভাৰতৰ গ্ৰছ ডমেষ্টিক প্ৰডাক্ট বা আমাৰ ভাৰতৰ GDP বঢ়িয়া হৈছে। তো এইটো কেলকুলেট কৰে দেট আজি আমাৰ ভাৰতৰ টেক্সো বঢ়াইছে নেকি, এই বস্তুটো চাই, ঠিক আছে? চ' ভাৰতত GDP বঢ়াটো বঢ়িয়া কথা হয়, কিন্তু এখন দেশত বা ভাৰতত টেক্সটো বেছি বঢ়োৱাটো আকৌ সেইটো বৰ এটা মানে বঢ়িয়া কনচেপ্ট নহয় এইটো। চ' আজি টেক্স বাউন্সিয়ে এই কথাটো কয় দেট আজি ভাৰত চৰকাৰে, ঠিক আছে, দেট আজি ভাৰত চৰকাৰে এইটো এচিভ কৰিব পাৰে নাই, এই পাৰ্চেণ্টেজটো এইটো কয় দেট আজি আমাৰ দেশৰ GDP বাঢ়িছে কিন্তু টেক্সটো মানে একেই আছে, মই এইটো এনেকৈ দিওঁ। যদি আজি ভাৰতে যদি এইটো এচিভ কৰিব পাৰিছে, আজি যদি ভাৰত চৰকাৰে যদি এইটো এচিভ কৰিব পাৰিছে দেট আজি আমাৰ GDP, আজি আমাৰ গ্ৰছ ডমেষ্টিক প্ৰডাক্ট, আমাৰ GDP, আমাৰ ইকনমিক গ্ৰোথ পাৰ্চেণ্টেজ হাই হৈ গৈছে, বঢ়িয়া পাৰফৰ্ম কৰি আছে আজি আমাৰ দেশে, আৰু আমাৰ দেশত টেক্সো বঢ়া নাই, তেনেহ'লে আমি কি বুলি ক'ম জানা নাই? দেট আৱাৰ ইকনমি ইজ এ বাউৱেণ্ট ইকনমি বুলি কওঁ, ঠিক আছে? বাউৱেণ্ট মানে বঢ়িয়াকৈ উপঙি আছে। বাউৱেঞ্চি মানে কি হয় জানা নাই? উপঙি থকা, মানে ধুনীয়াকৈ মানে তোমালোকৰ ছাৰ্ভাইভ কৰি আছে, উপঙি আছে, অ'কে, ইয়াক আমি কওঁ বাউৱেঞ্চি বুলি কওঁ। ভেৰি ভেৰি ইম্পৰ্টেণ্ট। চ' চোৱা, 1তকৈ যেতিয়া কম হয় এইটো বেয়া হয়, 1তকৈ কম হ'লে বেয়া হয়, 1তকৈ বেছি হ'লে এইটো ইট ইজ কনচিডাৰ্ড গ্ৰেট, আৰু এইটো মানে ভাল বুলি ধৰে এইটো আমাৰ, অ'কে? অল ৰাইট, ঠিক আছে, ইয়াত আমি গম পাম। চোৱা, পৰীক্ষাত যদি আজি টেক্স বাউন্সিৰ ওপৰত যদি প্ৰশ্ন সোধে ইন ইয়ৰ এক্সাম, ইফ এভাৰ দেৰ ইজ এ কুৱেশ্যন দেট কেন বি আস্কড অন টেক্স বাউন্সি, এটাটো হৈ গ'ল তোমালোকৰ ডেফিনেশ্যনটোত গম পালোঁ আমি দেট হোৱাট ইজ দ্য পাৰ্চেণ্টেজ চেঞ্জ অফ টেক্সেছ ইন ইণ্ডিয়া এজ কম্পেয়াৰ্ড টু দ্য চেঞ্জ ইন দ্য পাৰ্চেণ্টেজ অফ GDP। আজি GDP যিমান চেঞ্জ হৈছে তাৰ কম্পেৰিজনত আজি টেক্সেছবিলাক কিমান চেঞ্জ হৈছে, বা টেক্সেছবিলাক কিমান বাঢ়িছে বা কমিছে, সেইটো কেলকুলেট কৰে টেক্স বাউন্সিয়ে। পৰীক্ষাত তোমালোকৰ এইখন আহে, এইটো আহে, তোমালোকৰ মনত ৰাখিবা, ঠিক আছে? তোমালোকে যদি PYQ যদি কৰিছা, তোমালোকে পাষ্ট ইয়াৰ এনালাইচিছ যদি কৰিছা, তোমালোকে এইটো দেখিবা দেট এনেকুৱা ধৰণৰ চাৰ্কামষ্টেঞ্চিয়েল কুৱেশ্যনছবিলাক বিৰাট সোধে। চোৱা, আজি যদি টেক্স বাউন্সি যদি গ্ৰেটাৰ দেন 1 হয়, একদম বঢ়িয়া হয়, ঠিক আছে, একদম বঢ়িয়া। ইয়াৰ মিনিংটো এইটো হয় দেট আমাৰ দেশৰ ইকনমিটো বহুত ধুনীয়াকৈ গ্ৰ' কৰি আছে, বহুত ফাষ্ট গ্ৰ' কৰি আছে, আৰু আমাৰ দেশৰ যোনটো টেক্স ছিষ্টেম হয় এইটো এফিচিয়েণ্ট হয়, দেট মানে বেছি
কমো নহয় বহুত বেছিও নহয় একদম ধুনিয়াকে একদম মানে মেইনটেইন হৈ আছে ট্যাক্সবিলাক ভালকে কালেক্ট হৈ আছে ট্যাক্সবিলাক ভালকে মেইনটেইন হৈ আছে ঠিক আছে জেনাৰেট সাৰপ্লাস ফান্ড সো ইয়াত কি হয় যেতিয়া ট্যাক্স বাউন্সি ইজ মোৰ দেন ওৱানতকৈ যেতিয়া বেছি হয় গভৰ্ণমেণ্ট অফ ইণ্ডিয়াৰ লগত পইচা বেছি থাকে আৰু সেই পইচাটো আমাৰ ডেভেলপমেণ্টেল পাৰপাসেছৰ কাৰণে ইউজ কৰিব পাৰে ইট ক্যান বি এনি ডেভেলপমেণ্টেল পাৰপাস আজি সাপোজ ব্ৰিজ এখন বনাইছে ৰাস্তা এখন বনাইছে নেশ্যনেল হাইৱে বনাইছে তোমালোকৰ S400 এটা কিনিছে তোমালোকৰ ৰেফেল জেট কিনিছে হেবিলাকৰ কাৰণে চৰকাৰৰ লগত পইচা বাকি থাকি যায় so যেতিয়া tax buoyancy is more than one the government has excess amount of money with them which the government can use for developmental purposes ঠিক আছে now tax buoyancy যেতিয়া equal to 1 হয় ঠিক আছে তো ইয়াতে মানে কি হয় তোমালোকৰ লজিকটো কি হয় মানে তোমালোকৰ ইকোনমিক গ্ৰোথটো আৰু আমাৰ যোনটো ট্যাক্সেশন পলিসি হয় চৰকাৰৰ ট্যাক্সেশন পলিসিটো মানে দুটাই মিডলত আছে মানে বেছি তোমালোকৰ ট্যাক্সটো বহাইও দিয়া নাই of course তোমালোকৰটো তোমাৰ নকমাই বাৰু আমাৰ ভাৰতৰ নিচিনা দেশত বা ট্যাক্সেস নকমা বাট বেছি বহাইও দিয়া নাই কিন্তু আৰু আমাৰ দেশৰ জিডিপিটো ধুনিয়াকে গ্ৰো কৰি আছে ব্যালেন্সড হৈ আছে সো এটো কি হয় গ্ৰোইং এক্স্যাক্টলি ইন স্টেপস উইথ দ্য ইকোনমি এই ট্যাক্সৰ সিস্টেমটো ষ্টেবল হৈ আছে মানে okay that যোৱা বছৰ যদি কিবা এটা বস্তুৰ ওপৰত যদি ট্যাক্সটো যদি আজি যদি 10% আছিল আৰু যদি আজি যদি ইকুৱেল টু 1 হৈ আছে এই বছৰৰ তোমালোকৰ ট্যাক্সটো 10 টকা হৈ আছে বা আজি 10% হৈ আছে হেতিকে ধৰিলো আমি ঠিক আছে এইটো এটা বিৰাট ইম্পৰ্টেন্ট শব্দ হয় এই প্ৰশ্নটো তোমালোকৰ UPSC প্ৰিলিমছটো আহি পাইছে আৰু এটো পুৰণা APSC কোৱেশ্চনত APSC প্ৰিলিমছটো ইনফেক্ট আহি পাইছে হা tax to GDP ratio okay আজি আবাৰো আমি হেতু ওপৰটো ডিসকাস কৰিম in like 2 minutes আমি হেতু ডিসকাস কৰিম maintains a stable tax to GDP ratio tax to GDP ratio meaning to কি হয় that আজি ভাৰত চৰকাৰে কিমান GDP achieve কৰিছে কিমান percentage GDP achieve কৰিছে আৰু ভাৰত চৰকাৰে কিমান হে বছৰত আজি কিমান ট্যাক্স আজি মানে তোমালোকক কালেক্ট কৰিছে হেতু এটা পার্সেন্টেজ হয় আৰু tax to GDP ratio সদায় বেছি হলে ভাল এটো এটা UPSC প্ৰশ্ন হয় এটো এটা UPSC প্ৰিলিমছৰ প্ৰশ্ন হয় এটো হেতু মই তোমালোকক বুজাই দিম নেক্সট হৈ গল তোমালোকৰ tax buoyancy যেতিয়া less than 1 হয় tax buoyancy যেতিয়া less than 1 হয় তোমালোকৰ দেশৰ ইকোনমিটো স্লো গৈ আছে মানে চৰকাৰে ভাল পাৰফৰ্ম কৰিব পৰা নাই মানে চৰকাৰে জিডিপি টো বঢ়াব পৰা নাই আৰু চৰকাৰে ট্যাক্সও বহুত হাই ৰাখিছে লজিকটো হেতু হয় ঠিক আছে সো আন্ডাৰ পাৰফৰ্মিং ইনএফিশিয়েন্ট সিস্টেম ৰিজাল্টস ইন লাৰ্জাৰ ফিস্কেল ডেফিসিট তো মানে চৰকাৰৰ ডেফিসিট বিলাক পইচাৰ ডেফিসিট বিলাক বিৰাট হাই হয় সেই কাৰণে তোমালোকে যেতিয়া পৰীক্ষা দিব যাবা বা যদি আজি যদি APSC প্ৰিলিমছ দিবলৈ যদি গৈ আছো নহয় এইবিলাক মই অটোমেটিকলি বুজি পাম যদি আজি মই এই ফৰ্মুলাটো বুজি পাম ঠিক আছে এই ফৰ্মুলাটো বুজি পাও এটা হৈ গল পার্সেন্টেজ চেঞ্জ ইন ট্যাক্স ৰেভিনিউ ডিভাইডেড বাই পার্সেন্টেজ চেঞ্জ ইন GDP তো লজিকটো এটো হয় that আজি GDP আজি যিমান বাঢ়িছে মই যদি আজি ট্যাক্সটো যদি একে ৰাখিব পাৰিছো নহয় তেনেহলে মই কম বা ট্যাক্সটো আজি যদি মই কম ৰাখিব পাৰিছো নহয় মই যদি সৰকাৰ হয় if I am the government of India মই কম that our Indian economy is buoyant মানে আমাৰ ভাৰতৰ আমাৰ দেশৰ মানে তোমালোকৰ অৰ্থনৈতিক ব্যৱস্থাই ভাল পাৰফৰ্ম কৰি আছে বুলি কম এই শব্দ দুটা ইম্পৰ্টেন্ট হয় আৰু পৰীক্ষাত যদি আহে ইদাৰ তোমালোকৰ এই ডেফিনেশনটো আহিব ঠিক আছে এই ডেফিনেশনটো আহিব অৰ নরমালি তোমালোকৰ এই সার্কামস্টেন্সেস বিলাক দি দিয়ে less than 1 হলে কি হয় greater than 1 হলে কি হয় okay simple let me know if you have any doubts কিবা doubts থাকলে তোমালোকে হুদি লবা and the next one is of course tax to GDP ratio এটো এটা প্ৰিলিমছৰ কাৰণে তুমি জি পৰীক্ষা নিদিয়া কিয় UPSC দি আছা APSC দি আছা তোমালোকে SSC নিচিনা পৰীক্ষা দি আছা সেন্ট্ৰেল সাৰ্ভিসেছৰ কিবা যদি পৰীক্ষা দি আছা ইকোনমিক্স যেতিয়া পঢ়িবা নহয় tax to GDP ratio সদায় এটা ইম্পৰ্টেন্ট টপিক হয় সো যোনটো ডেফিনেশন মই মানে অলৰেডি দিলু মই তোমালোকক that tax to GDP ratio আজি যদি মই ডিফাইন কৰিব লাগে মানে অসমীয়াত ক'বলৈ গ'লে এনেকুৱা হয় that আজি আমি ভাৰতৰ জিডিপি কিমান হৈছে হেতু ক্যালকুলেশনত আজি আমি ভাৰতে বা আজি ভাৰত চৰকাৰে ট্যাক্স কিমান কালেক্ট কৰিছে হে ৰেশিওটো হয় আমাৰ তাকে হেকাৰণে আমি কওঁ tax to GDP ratio ঠিক আছে সো ডেফিনেশনটো ইয়াত আছে So tax to GDP ratio measures exactly how much tax is collected in relation to the country's entire GDP. Amar Bharote gross domestic product jiman percentage achieve korise tar binimoyt but tar comparison আজি ভাৰত চৰকাৰে কিমান percentage tax
তোমালোকৰ কালেক্ট কৰিব পাৰিছে সেই ৰেচিঅ'টো কওঁ আমি অ'কে টেক্স টু GDP ৰেচিঅ' অলৱেজ ইন ইয়াৰ নিউজ মানে মই তোমালোকক এইটোৱে ক'ম প্ৰত্যেক নিউজ পেপাৰৰ এটা ইকনমি বুলি এটা ছেকশ্যন এটা থাকে দেখিছানে তোমালোকে প্ৰত্যেক নিউজ পেপাৰ তোমালোকে অসমৰ পঢ়া তোমালোকে ষ্টেটৰ পঢ়া তোমালোকে নেশ্যনেল পঢ়া ইণ্টাৰনেশ্যনেল পঢ়া তুমি যিকোনো দিনৰ যিকোনো নিউজ পেপাৰখন খোলা ইকনমি পেপাৰখন চোৱা তোমালোকে ইকনমি ছেকশ্যনৰ পেপাৰখন তাত তুমি এই শব্দটো এবাৰ হ'লেও মিনিমাম তোমালোকে পাবা টেক্স টু GDP ৰেচিঅ' কাৰণ ভাৰত চৰকাৰে ইভেঞ্চুৱেলি আজি ডেভেলপমেণ্টেল পাৰ্পজেছৰ কাৰণে কি কৰি আছে পইচাবিলাক আল্টিমেটলি ক'ৰ পৰা লয় পইচাবিলাক আল্টিমেটলি টেক্সেছৰ কালেকশ্যনৰ পৰা লয় যোনকেইটা আল্টিমেটলি কনচলিডেটেড ফাণ্ড অফ ইণ্ডিয়াত আমি জমা কৰোঁ বা আজি চৰকাৰে জমা কৰে সেইটো পইচা যোনটো আমি সেইটো কি বুলি কওঁ আমি এইটো তোমালোকৰ ৰেভিনিউ ঠিক আছে তোমালোকৰ ৰেভিনিউ ৰিচিটছ বুলি কওঁ আমি এইটো দিজ আৰ অল এক্সাম্পলছ অফ ৰেভিনিউ ৰিচিটছ টেক্স যেতিয়া টেক্সৰ কথা যেতিয়া কওঁ নহয় ডাইৰেক্ট টেক্স হওক ইনডাইৰেক্ট টেক্স হওক আজি GST হওক আজি তিনিটাই আছে হা আজি আমাৰ দেশত ডাইৰেক্ট টেক্সেছো আছে আজি আমাৰ দেশত GSTও আছে আজি আমাৰ দেশত ইনডাইৰেক্ট টেক্সেছো আছে ডোন্ট ফৰগেট ডেট এইটো এটা কনচেপচুৱেল বস্তু হয় বহুত ষ্টুডেণ্টে এই কথাটো ভাবে ডেট আজি আমাৰ দেশত গুডছ এণ্ড ছাৰ্ভিচ টেক্সৰ কনচেপ্টটো আছে কাৰণে আজি আমাৰ ইনডাইৰেক্ট টেক্স নাই এবছলিউটলি নট আজি আমাৰ দেশত ইনডাইৰেক্ট টেক্সেছো আছে যোনটো আমাৰ এপ্লাই হয় আমি গম পাম বাৰু অলপ পিছত সেই টপিকটো লৈ আনিছোঁ মই মনত ৰাখিবা তেলৰ নিচিনা প্ৰডাক্ট এলকহল প্ৰডাক্টছ আৰু পেট্ৰল প্ৰডাক্টছবিলাকত ঠিক আছে এলকহল প্ৰডাক্টছ আৰু পেট্ৰলিয়াম প্ৰডাক্টছত তোমালোকৰ GST নাখাতে তাতে কেতিয়াও GST নলগায় তাতে লাগে আমাৰ ষ্টেট এক্সাইজ তাতে আমাৰ চেণ্ট্ৰেল এক্সাইজ ঠিক আছে কেইটামান প্ৰডাক্টছত তোমালোকৰ ষ্টেট ভেট আৰু চেণ্ট্ৰেল ভেটো লাগে অ'কে আৰু কেইটামান বস্তু তোমালোকৰ গোটেই তিনিটাই লাগে আৰু ইটো হৈ গ'ল তোমালোকৰ চাৰ্চাৰ্জেছ ষ্টেট চাৰ্চাৰ্জেছ আৰু তোমালোকৰ চেণ্ট্ৰেল চাৰ্চাৰ্জেছো থাকিব পাৰে চ' ইয়াৰ লজিকটো এইটো হয় ইয়াৰ মিনিংটো এইটো হয় দেট আজি আমাৰ দেশত তিনিটা ধৰণৰ টেক্স থাকিব পাৰে ডাইৰেক্ট টেক্সেছ ইনডাইৰেক্ট টেক্সেছ আৰু অফক'ৰ্ছ GST গুডছ এণ্ড ছাৰ্ভিচ টেক্স চৰকাৰে যেতিয়া চোৱা এই বস্তুটো ইম্পৰ্টেণ্ট এগেইন তোমালোকৰ এইটো চিটুৱেশ্যনেল কুৱেশ্যন সোধে চ' এতিয়া তোমালোকে যদি নাজানা ডেট আজি টেক্স টু GDP ৰেচিঅ' কি হয় নহয় তো আজি এইটো বেছি হ'লে কি হয় আৰু কম হ'লে কি হয় এফেক্টটো তোমালোকে উত্তৰ দিব নোৱাৰিব পৰীক্ষাত চ' কনচেপ্টটো এইটো হয় যেতিয়া হায়াৰ টেক্স টু GDP ৰেচিঅ' হ'লে মিনিংটো এইটো হয় ডেট আজি GDPতকৈ বেছি আজি আমাৰ দেশৰ চৰকাৰে টেক্স কালেক্ট কৰিছে উইচ ইজ গুড কাৰণ চৰকাৰৰ লগত তেতিয়া পইচা থাকে চ' এইটো চোৱা ফ'ৰষ্টাৰ্ছ লং টাৰ্ম ইকনমিক গ্ৰ'থ আৰু যোনটো পইচা যেতিয়া তোমালোকৰ টেক্স টু GDP ৰেচিঅ' যেতিয়া হাই থাকে নহয় তো চৰকাৰৰ লগত পইচা থাকে যোনটো পইচা পাব্লিক ইনফ্ৰাষ্ট্ৰাকচাৰ হেল্থ কেয়াৰ আৰু এডুকেশ্যন নিচিনা ছেক্টৰছবিলাকৰ ওপৰত তোমালোকৰ ইউজ কৰিব পাৰে ফৰ দি অভাৰঅল গ্ৰ'থ অফ দি ইকনমি ফৰ দি অভাৰঅল গ্ৰ'থ অফ দি ছ'চাইটি অৰ দি কাণ্ট্ৰি এজ আ হোল বিৰাট ইম্পৰ্টেণ্ট চ' যেতিয়া কম থাকে যেতিয়া তোমালোকৰ টেক্স টু GDP ৰেচিঅ' যেতিয়া তোমালোকৰ কম থাকে মানে ইয়াৰ মিনিং এইটো হ'ল ডেট আজি আমাৰ ভাৰত চৰকাৰে আজি আমাৰ ভালকৈ টেক্স কালেক্ট কৰিব নোৱাৰিলে বা পৰা নাই সেইকাৰণে লগত পইচা কম হয় মানে তোমালোকৰ ৰেভিনিউ ৰিচিটটো কমি আহিছে তোমালোকৰ the total amount of revenue receipt has significantly come down সেইকাৰণে কি হয় তোমালোকৰ লগত পইচা নাথাকে এনেকুৱা ধৰণৰ ষ্টেপছ ল'বলৈ কাৰণে simple concept okay I will proceed ঠিক আছে so চোৱা আজি এইটো ইম্পৰ্টেণ্ট হয় তোমালোকৰ ষ্টেটমেণ্ট বেছড কুৱেশ্যনছৰ কাৰণে বিৰাট ইম্পৰ্টেণ্ট হয় আমাৰ টেক্স টু GDP ৰেচিঅ' একৰ্ডিং টু ৱৰ্ল্ড বেংক টেক্স টু GDP ৰেচিঅ' একৰ্ডিং টু ৱৰ্ল্ড বেংক আমাৰ কিমান থাকিব লাগে এটা ভাল ইকনমিৰ কাৰণে কিমান থাকিব লাগে 15% থাকিব লাগে দিছ ইজ একৰ্ডিং টু ৱৰ্ল্ড বেংক According to World Bank, এটা viable, এটা strong, এটা vibrant economy থাকিবলৈ কাৰণে what is the percentage of tax to GDP ratio that a country should maintain? এইটো হ'ল 15%. কিন্তু ভাৰতৰ কিমান হয়? ভাৰতৰ 10 to 12%ৰ মাজত থাকে tax to GDP ratio. আৰু সেই কাৰণে অলপ ৰিস্কি থাকে এইটো সেই কাৰণে অলপ ৰিস্কি হয় বস্তুটো ঠিক আছে সো সেইকাৰণে এইটো অলপমান ৰিস্কি আমাৰ ভাৰতৰ ইকনমিটো সেইকাৰণে ৰিস্কি ইয়াতকৈ কম হ'লেতো আমি ৱাৰ্নিং জোনত গুচি যাম ঠিক আছে সো মনত ৰাখিবা ভাৰতৰ টেক্স টু GDP ৰেচিঅ' কিমানৰ পৰা কিমান পাৰ্চেণ্টেজৰ ভিতৰত থাকে 10% to 12%ৰ ভিতৰত থাকে সো ইয়াৰ ৰিজনটো এইটো হয় ইয়াৰ আমাৰ দুটা মেইন ৰিজন আছে যেটা আমাৰ টেক্স টু GDP ৰেচিঅ' কেলে কম হয় ইমান Okay, so এটা হৈ গ'ল তোমালোকৰ চোৱা এটা হৈ গ'ল তোমালোকৰ আমাৰ গোটেই দেখত this is একদম আপডেটেড এটা ইনফৰমেশ্যন হয় দে তোমালোকৰ এইটো এটা তোমালোকৰ আপডেটেড ইনফৰমেশ্যন হয় এইটো তোমালোকে প্লিজ মনত ৰাখিবা মেইনজতো লাগিব এইটো
আমাৰ দেশত অকল 6% to 7% মানুহে ইনকাম টেক্স দিয়ে বা ডাইৰেক্ট টেক্সেছ দিয়ে মনত ৰাখিবা আমাৰ দেশত যে মই যে তোমালোকক ক'লো যে আমাৰ দেশৰ টেক্স টু জিডিপি ৰেচিঅ' পাৰ্চেণ্টেজটো কম হয় 10% to 12%ৰ মাজত থাকে ৱৰ্ল্ড বেংকে কৈছে যে এখন দেশৰ অৰ্থনৈতিক ব্যৱস্থাটো ভাল হৈ থাকিবলৈ কাৰণে কি হ'ব লাগে তোমালোকৰ মিনিমাম 15% থাকিলে ভাল তাতকৈ কম হয় আমাৰ ভাৰতৰ তো এতিয়া ৰিজনটো কি হয় যে আমাৰ টেক্স টু জিডিপি ৰেচিঅ' যে কম হয় তোমালোকৰ এতিয়া চোৱা অকল 6 to 7%হে আমাৰ দেশত ডাইৰেক্ট টেক্স দিয়ে ঠিক আছে that is reason number 1 এইটো এটা একটা statistical figure হয় দেই ধুনিয়া statistical figure 6 to 7% next হৈ গ'ল আমাৰ ডাইৰেক্ট টু ইনডাইৰেক্ট টেক্সেছৰ যোনটো পাৰ্চেন্টেজ হয় ঠিক আছে চোৱা আমি ডাইৰেক্ট টেক্স কিমান পাওঁ আমি 57 ঠিক আছে 100 আজি 100%ৰ 50% ক'ৰ পৰা আহে ডাইৰেক্ট টেক্স মই অলপ দেৰি আগতে কি ক'লো বুজি লোৱা কনচেপ্টটো বুজি লোৱা ষ্টেটমেণ্ট বেছড কুৱেশ্যনৰ কাৰণে ইম্পৰ্টেণ্ট হয় মেইনছৰ আনচাৰ ৰেটিঙৰ কাৰণে ইম্পৰ্টেণ্ট হয় আজি আমাৰ ডাইৰেক্ট টেক্স যে 57% যে টোটেল কালেকশ্যন হয় ভাৰত চৰকাৰৰ এইটো অকল 6%ৰ পৰা 7% মানুহে পে কৰে আজি তুমি নিজে ভাবা আজি যদি সবে যদি আজি ডাইৰেক্ট টেক্সেছ বিলাক যদি ক্লিয়াৰলি বা ক্লিনলি যদি দিয়া হলতেন ভাৰত চৰকাৰৰ আৰ্নিংটো কিমান বেছি হলহেঁতেন এই ৰেচিঅ'ত বাকি 43% ক'ৰ পৰা আহে তোমালোকৰ ইনডাইৰেক্ট টেক্সেছৰ পৰা আহে তোমালোকৰ যেনেকৈ জিএছটি ঠিক আছে সো মই তোমালোকৰ একদম স্পেচিফিকেলি মই তোমালোকৰ কথা কৈ আছো তোমালোকে যদি আজি চাকৰি নকৰা তোমালোকে ইনডাইৰেক্ট টেক্স নিদিব পাৰা ইয়েছ কিন্তু আজি চাকৰি কৰক বা আজি চাকৰি নকৰক নহয় জিএছটি আমি সদায় দিওঁ জিএছটি সবেই দিয়ে ঠিক আছে জিএছটি সবেই দিয়ে আজি আমি যেতিয়া বিস্কিট পেকেট এটা কিনিব যাওঁ আজি যেতিয়া আমি চাবোন এটা কিনিব যাওঁ আজি আমি পানী বটল এটা কিনিব যাওঁ দিজ আৰ অল ইনক্লুচিভ অফ দ্য ইনডিৰেক্ট টেক্সেছ আমি সদায় দিওঁ আমি তো কিন্তু তাতো যদি মই যদি পাৰ্চেন্টেজ যদি চাওঁ এইটো দিছ ইজ অনলি 43% আৰু এই 43% ক'ৰ পৰা আহে আমাৰ ইনডাইৰেক্ট টেক্সেছৰ পৰা আহে সো এটা মানে ইমবেলেঞ্চ এটা আছে আমাৰ 6 পৰা 7% মানুহৰ পৰা আমি কালেক্ট কৰি আছো 57% অফ দ্য টোটেল ইনকাম অফ দ্য চেন্ট্ৰেল গভৰ্ণমেণ্ট অফ ইণ্ডিয়া ইন দ্য নেম অফ ডাইৰেক্ট টেক্সেছ 43% আহে আমাৰ ইনডাইৰেক্ট টেক্সেছ পৰা এটা ইমবেলেঞ্চ এটা হৈ আছে মানুহে টেক্স বিলাক ভালকে নিদিয়ে লজিকটো এটো হয় মানুহে টেক্সেছ বিলাক ঠিক আছে মানুহে টেক্সেছ বিলাক ভালকে নিদিয়ে সেই কাৰণে তোমালোকৰ টেক্স টু জিডিপি ৰেচিঅ' কম হয় এণ্ড দ্য লাষ্ট ওৱান এইটো চোৱা আমাৰ ভাৰতৰ টেক্স টু জিডিপি ৰেচিঅ' কম হোৱা আমাৰ 5টা মেইন ৰিজন আৰু প্ৰথম ৰিজনটো এইটো হয় টেক্স ইভেজন মানুহে কৰ ফাঁকি আমি যে অসমীয়াত কওঁ কৰ ফাঁকি বুলি মানুহে কৰ ফাঁকি দিয়ে টেক্স ইভেজন নেক্সট হৈ গ'ল তোমালোকৰ আমাৰ বহুত লাৰ্জ ইনফৰ্মেল সেক্টৰ এটা আছে এইটো যে মই যে অলপ দেৰি আগতে শব্দ এটা ইউজ কৰিছিলো আনঅৰ্গেনাইজ সেক্টৰ আমাৰ দেশত আনঅৰ্গেনাইজ সেক্টৰটো বহুত ডাঙৰ হয় আমাৰ ওকে নেক্সট হ'ল তোমালোকৰ এগ্ৰিকালচাৰেল এক্সামপশন আই হোপ তোমালোকে অলৰেডি জানা অফক'ৰ্ছ আজি সেশনটোত মই এইটো বৰ বুজাব নোৱাৰিম তোমালোকক আই হোপ তোমালোকে অলৰেডি জানা এগ্ৰিকালচাৰেল সেক্টৰ প্ৰডাকশ্যন লেভেলত ভাৰত চৰকাৰে একো টেক্স নলগায় মই যদি আজি এজন যদি কৃষক হয় মই আজি ধান খেতি কৰিছো মই আজি আলু খেতি কৰিছো মই আজি প্ৰডিউস কৰিছো কিবা মই আজি পিয়াজ খেতি কৰিছো মই আজি ঘেঁহু উৎপাদন কৰিছো মই আজি গভৰ্ণমেণ্ট অফ ইণ্ডিয়া ডাজ নট চাৰ্জ এনি ইনডিৰেক্ট টেক্সেছ অন মি মোক মই একো টেক্স দিব নালাগে ইনডিৰেক্ট টেক্সেছ বৰঞ্চ উল্টা কি হয় ভাৰত চৰকাৰে উল্টা সাবসিডিহে দিয়ে আৰু দাম কমাইহে দিয়ে কাৰণ কি জানা নাই বিকজ লাইক ডু ইউ নো ৱাই because India is still an agro-based economy. আমি এতিয়াও এখন কৃষি প্ৰধান দেশ হয় আমি এতিয়াও the concept is this understand the concept গোটেইটা concept connected to each other okay আমাৰ এটা এগ্ৰিকালচাৰ এক্সামপশন এটা থাকে নেক্সট অফ কোৰ্স আমাৰ দেশৰ লো পাৰ ক্যাপিটা ইনকাম হয় আৰু আমাৰ দেশত হাই ৰেট অফ পভাৰ্টিৰ কাৰণে আমাৰ টোটাল যোনটো টেক্স টু জিডিপি ৰেচিঅ' হয় হেতু আমাৰ সিগনিফিকেন্টলি আমাৰ ইন্টাৰনেশনাল স্ট্যান্ডাৰ্ডছতকৈ আমাৰ কম হয় আমাৰ okay very important we are done okay we are done next হৈ গ'ল তোমালোকৰ gig economy okay again in the news একদম in the news gig economy কি বা হয় এটো gig economy তো ঠিক আছে সো gig economy মানে বেসিক্যালি এনেকুৱা ধৰণৰ কামকাজ এনেকুৱা ধৰণৰ আমাৰ দেশৰ অৰ্থনৈতিক ব্যৱস্থাত এনেকুৱা ধৰণৰ কামকাজ বা এনেকুৱা ধৰণৰ এমপ্লয়মেন্ট হয় যোনটো তোমালোকৰ পাৰ্মানেন্ট এমপ্লয়মেন্ট নহয় পৰীক্ষাৰ কাৰণে মনত এনেকে ৰাখা that এনেকুৱা আমি যে কওঁ পাৰ্ট টাইম চাকৰি কৰোঁ বুলি যে কওঁ আমি পাৰ্ট টাইম চাকৰি কৰোঁ বা মই এদিনত অকল
3 ঘণ্টা বা 5 ঘণ্টা চাকৰি কৰোঁ বুলি যে কওঁ বা আমি এনেকৈ কওঁ ডেট আমি 3 মাহৰ কাৰণে কণ্ট্ৰেকচুৱেল চাকৰি কৰিছোঁ ঠিক আছে এনেকুৱা যে শব্দবিলাক কওঁ দিজ আৰ অল এক্সাম্পলছ অফ গিগ ইকনমি নাও স্লাইডছবিলাকত যোৱাৰ আগত গিগ ইকনমি কিয় ইমান নিউজত সদায় নিউজত থাকে গিগ ইকনমি কেলে জানানে বিকজ আজিকালি গিগ ইকনমি হেজ কাম টু আৱাৰ ফোনছ আমি অল এপ বেছড ছাৰ্ভিচ আজি সাপোজ তুমি কিবা এটা ছুইগিত কিবা এটা অৰ্ডাৰ দিছা আজি অনলাইন কিবা এটা অৰ্ডাৰ দিছা আজি এমাজনত কিবা এটা অৰ্ডাৰ দিছা আজি ফ্লিপকাৰ্টত তুমি কিবা এটা অৰ্ডাৰ দিছা সেই ল'ৰাজন যদি বাইকখন চলাই মেলি স্কুটিখন চলাই মেলি যে তোমাক বস্তুটো যে ডিজাইন হয় হি ইজ আ ডাইৰেক্ট প্ৰডাক্ট অফ গিগ ইকনমি সি এদিনত 24 আৱাৰ্ছ কাম নকৰে সি এদিনত 12 ঘণ্টা কাম নকৰে সি তাৰ ওপৰত হয় সি যে এদিনত কিমান ঘণ্টা কাম কৰিব কাৰণ সিও জানে ডেট সি এদিনত যিমান বেছি কাম কৰিব সি সিমান বেছি পইচা পাব এটা ফ্ৰীডম এটা থাকে মই যদি আজি উবাৰ ড্ৰাইভাৰ হয় মই যদি আজি ছুইগি তোমালোকৰ সাপোজ ডেলিভাৰী কৰোঁ মই বা আজি সাপোজ মই ফ্লিপকাৰ্ট ডেলিভাৰী কৰোঁ সেইটো মোৰ ওপৰত হয় ডেট মই আজি এদিনত কিমান ঘণ্টা কাম কৰিম কাৰণ মই জানো যে আজি মোৰ যদি মন গৈছে মই আজি 5 ঘণ্টা কাম কৰিলোঁ মোৰ যদি মন গৈছে আজি মই 10 ঘণ্টা কাম কৰিলোঁ মোৰ এটা ফ্ৰীডম এটা থাকে এনেকুৱা ধৰণৰ এমপ্লয়মেণ্টক কিন্তু আজি তুমি অহাকালি যদি ACS হোৱা নহয় তো তোমালোকৰ এটা টাইম ফ্ৰেম এটা থাকে বা যেতিয়া তোমালোকে ফৰ্মেল ছেক্টৰত যেতিয়া থাকা আমি যে কওঁ 9 to 5 চাকৰি এইটো এটা ফৰ্মেল ছেক্টৰ হয় এইবিলাক গিগ ইকনমিত নপৰে এইটো তো গিগ ইকনমি নৰ্মেলি আমাৰ ইনফৰ্মেল ছেক্টৰছবিলাকত থাকে আমাৰ ইনফেক্ট ফৰ্মেল ছেক্টৰছতো আমাৰ বহুতবিলাক গিগ ইকনমি ইনভলভ আছে ইনফেক্ট আমাৰ চ' আমি ডেফিনেশ্যন হিচাপে যদি চাওঁ ডেফিনেশ্যনটো হয় এনেকুৱা গিগ ইকনমি আমাৰ এনেকুৱা ধৰণৰ কাম বা এনেকুৱা ধৰণৰ চাকৰি যোনবিলাক আমাৰ টেম্পৰেৰী চাকৰি হয় ফ্লেক্সিবল হয় আমি ফ্ৰীলেন্স লেবাৰ হয় ঠিক আছে আৰু য'ত আমি ডিজিটেল প্লেটফৰ্মছবিলাক ইউজ কৰোঁ আমাৰ যিবিলাক আমাৰ কণ্ট্ৰেকচুৱেল চাকৰিবিলাক হয় দিজ আৰ অল এক্সাম্পলছ অফ গিগ ইকনমি তুমি মানে ফুল টাইম কাম কৰিব নোৱাৰে তুমি পাৰ্ট টাইম কৰা বুলি যে কওঁ এইবিলাকক আমি গিগ ইকনমি বুলি কওঁ চ' ইয়াৰ এক্সাম্পলছবিলাক কি হয় এপ ড্ৰাইভাৰ্ছ ডেলিভাৰী এজেণ্টছ ফ্ৰীলেন্স কোডাৰ্ছ ডিজাইনাৰ্ছ অ'কে তোমালোকে সাপোজ তুমি অনলাইন তোমাক এটাই কাম দিলে ডেট সাপোজ তোমাক ক'লে তুমি এইটো ডিজাইন কৰা আৰু এইটো কাৰণে মই তোমাক 5,000 দিম তুমিও এটা এক্সাম্পল হয় তুমিও এজন এক্সাম্পল হয় অফ গিগ ইকনমি ৱৰ্কাৰ অ'কে ভেৰি ভেৰি ইম্পৰ্টেণ্ট নাও ইউ লুক এট দিছ Just imagine that আমাৰ ভাৰতত এতিয়া গিগ ইকনমিত কাম কৰা মানুহ এতিয়া কিমান আছে this is again an updated information 12 million it is not a joke আৰু statement based questions কাৰণে এইটো তোমালোকৰ এটা বিৰাট ইম্পৰ্টেণ্ট ফিগাৰ আমাৰ দেশৰ টোটেল যিমান ৱৰ্কফৰ্চ আছে আমাৰ দেশত টোটেল যিমান কাম কৰা মানুহ আছে যিমান ৱৰ্কফৰ্চ আছে নহয় 2% of it belongs from gig economy. It is not a joke. It is a serious this is a serious data. This is a serious figure. This is a serious statistics. Out of the total workforce that the country has, out of the 100% of the total workforce that the country has, 2% of it belongs from the gig economy or gig workers. Okay, it is a serious data. Now, এতিয়া প্ৰব্লেমটো কি হয় আমাৰ ঠিক আছে আমাৰ প্ৰব্লেমটো কি হয় অলপ দেৰি আগতে যোনটো মই শব্দটো ইউজ কৰিছিলোঁ গিগ ইকনমি আমাৰ আনঅৰ্গেনাইজ ছেক্টৰছত কালেক্ট কৰে আনঅৰ্গেনাইজ ছেক্টৰছৰ আণ্ডাৰত তোমালোকৰ কনচিডাৰ কৰে আনঅৰ্গেনাইজ ছেক্টৰ চ' যিহেতু আমাৰ গিগ ইকনমিত আমাৰ বা গিগ ৱৰ্কাৰ্ছবিলাকক আজি আমি আনঅৰ্গেনাইজ ছেক্টৰ আণ্ডাৰত আমি কনচিডাৰ কৰোঁ বা আমি কেলকুলেট কৰোঁ সেইকাৰণে তাহাঁতৰ যোনটো কণ্ট্ৰিবিউশ্যন টু GDP হয় টোটেল এই ছেক্টৰটো আনঅৰ্গেনাইজ ছেক্টৰৰ টোটেল কণ্ট্ৰিবিউশ্যন টু GDP ইজ মোৰ দেন 55%. এইটো এটা তোমালোকৰ এটা ইম্পৰ্টেণ্ট ষ্টেটিষ্টিকেল ফিগাৰ দেই আৰু আই হোপ মই এই ছেশ্যনত তোমালোকক ইমান ফ'কাছ পাৰ্চেণ্টেজ ডাটাবিলাকত কেলে দি আছোঁ জানানে তোমালোকে যদি আমাৰ চিফ মিনিষ্টাৰ অফ আছাম হিমন্ত বিশ্ব শৰ্মাৰ যদি লাষ্ট APSC ৰিলেটেড যদি ইণ্টাৰভিউ বা যোনটো স্পীচ দি আছিলে তো তাত হিমন্ত বিশ্ব শৰ্মাই এটা কথা কৈছিলে যে আমি ষ্টেটিষ্টিক্সৰ ওপৰত যদি প্ৰশ্ন সুধো সেনেকুৱা প্ৰশ্ন সুধিব লাগে যোনটো তোমালোকৰ মানে একদম এজন জনা ষ্টুডেণ্টেহে পাৰিব তোমালোকে লাষ্ট এই হিমন্ত বিশ্ব শৰ্মাৰ চিফ মিনিষ্টাৰ অফ আছামৰ লাষ্ট APSC ৰিলেটেড স্পীচটো চাবা তুমি তো আজি পৰীক্ষাটো
তোমালোকৰ আৰু ভাল স্বৰূপে সাপোজ তোমালোকৰ মানে কি হয় মানে কথাটো কি হয় বেসিক্যালি কোচিং ইনষ্টিটিউশনছ বিলাকৰ ওপৰত মানে এটা টাৰ্গেটেড এটা স্টেটমেন্ট আছিলে বাৰু এটো বাট কথাটো কি হয় এটা স্টেটমেন্ট কৈছিলে মনত ৰাখিবা তাতে দ্যাট আজি ষ্টেটিষ্টিক্স বেসড কোৱেশ্চন হদিব লাগে আৰু সেই কাৰণে এইবিলাক বস্তু ষ্টেটিষ্টিক্স বিৰাট ইম্পৰ্টেন্ট হয় তোমালোকৰ পৰীক্ষাৰ কাৰণে এটলিষ্ট এই বছৰৰ কাৰণে কাৰণ মই এক্সপেক্ট কৰি আছো দ্যাট মিনিমাম তোমালোকৰ এনেকুৱা 5টা 6টা ওকে মিনিমাম তোমালোকৰ 5টা 6টা এনেকুৱা তোমালোকৰ মানে থাকিব প্ৰশ্ন থাকিব তোমালোকৰ যোনটো তোমালোকৰ মানে ষ্টেটিষ্টিক্স বেসড হ'ব লাগে এবাৰ ঠিক আছে অলৰাইট ওকে food delivery to highly organized sector hoy okay what did I just tell you? I am not speaking in Tamil or Telugu theek hai so I just told you here it comes from unorganized sector okay so who asked this question? Food delivery to highly organized sector hoy so that means you have to go through your knowledge regarding organized sector and unorganized sector theek ase so amar economics ot organized aru unorganized sector eta dangor eta conceptual differences eta ase it depends either you are governed under some statutory laws legal provisions or not okay tumaleke hetu olop ban bhalke sai loba etu okay sai loba tumaleke hetu nije sai loba tumaleke olop alright here eta safety net to ki hoy amar thik ase amar gig economy amar gig workers bilakor eta safety net ki hoy amar recently amar code of social security 2020 again very important code of social security যোনটো হয় 2020 আমাৰ এটো এটা প্ৰভিজন এটা পাস কৰিছিলে বাই দা গভৰ্নমেন্ট অফ ইন্ডিয়া নেক্সট এইটো এটা পসিবল কোৱেশ্চন হা এইটো এটা তোমালোকৰ পসিবল কোৱেশ্চন হয় gig workersৰ কাৰণে actually to অকল gig workersৰ কাৰণে নহয় হেতু আমি unorganized sector workersৰ কাৰণে anyone who belongs from the unorganized sector কিমান এক্সাম্পল আছে মই যোনটো কলো সাহৰ দোকানৰ বেপাৰীটো ঠিক আছে সাহৰ দোকানৰ বেপাৰীটো বা সাপোজ আজি তোমালোকে আজি আপাৰ আসামৰ পৰা লোৱাৰ আসাম বা আজি লোৱাৰ আসামৰ পৰা আপাৰ আসাম যেতিয়া যোৱা তোমালোকে দেখা নাই এই ৰাস্তাৰ সাইডে যে তোমালোকৰ যে বেটৰ মুহা বেটৰ চকী বেটৰ craft bilak je bikri kore these are all examples of unorganized sector tumaloko workers thik ase so aji ei e-shram portal 2021 to actually bonwa hoisile for the unorganized sector workers okay for the unorganized sector workers to aji ei e-shram portal to actually amar bharat sarkare bonaisile for the unorganized sector workers আজি মই যোনটো অলৰেডি কলো গভৰ্নমেন্ট নাও recognizes gig workers under unorganized sector workers and both of them do not have a proper statutory law protection মানে আমাৰ মানে statutory law protection না থাকে যেনেকে suppose তোমালোকক এটা এক্সাম্পল দিম আজি ফৰ্মেল ইনফৰ্মেল সেক্টৰৰ মাজত ডিফাৰেন্সটো কি হয় আজি তোমালোকৰ ফৰ্মেল সেক্টৰ আৰু gig worker ফৰ্মেল সেক্টৰ আৰু তোমালোকৰ unorganized sector মাজত ডিফাৰেন্সটো কি হয় that আজি যদি তুমি গভৰ্নমেন্ট অফ আসাম গভৰ্নমেন্ট অফ ইন্ডিয়া বা সাপোজ আজি তুমি যদি এটা প্ৰপাৰ প্ৰাইভেট কোম্পানী এটা কাৰণে যদি কাম কৰা সাপোজ টাটা কাৰণে কাম কৰিছা এমাজনৰ কাৰণে কাম কৰিছা এসবিআই কাৰণে কাম এসবিআই টো বৰ সৰকাৰি হৈ গল সো বাকি তোমালোকৰ যদি তোমাল টাটা আদানি কাৰণে যদি কাম কৰা নহয় তোমালোকে শুনিছা চাকে মেটাৰনিটি বেনিফিট এক্ট আজি মই যদি এজন মাইকি মানুহ হয় আজি আৰু মই যদি আজি প্ৰেগনেন্ট হয় ঠিক আছে মই আজি মেটাৰনিটি বেনিফিট এক্টৰ আন্ডাৰত প্ৰভিজনস বিলাক পাম মই আজি 6 মাহ অফিস নগলেও মই আজি স্যালাৰিটো ভালকে পাই থাকিম মই আজি কাৰণ বিকজ আই বিলং ফ্ৰম দ্য অৰ্গানাইজড সেক্টৰ বাট মই আজি যদি ফুড ডেলিভাৰী এজেন্ট হয় মই যদি আজি 6 মাহ কাম নকৰো মই 6 মাহৰ কাৰণে পইচা নিদিয়ে কথাটো গম পাইছা সো লজিক to etu hoy concept to etu hoy that aji abi gig workers bilakok aji abi unorganized sectors or underote in fact aji government of India tumalokor consider kore e-shram portal is a very important portal as an initiative by the government of India next hoy gol tumalokor Ayushman Bharat PMJ okay tumalokor jan arogya yojna underot amar ei gig workers bilakor in fact tumalokor avail koribo pare ha monot rakhiba etu আমাৰ মানে তোমালোকৰ আয়ুষ্মান ভাৰতৰ আন্ডাৰত তোমালোকৰ মানে তোমালোকৰ প্ৰধানমন্ত্ৰী জন আৰোগ্য যোজনাৰ আন্ডাৰত গিগ ওয়াৰ্কাৰ্স বিলাকে আনঅৰ্গানাইজড সেক্টৰ ওয়াৰ্কাৰ্স বিলাকে তোমালোকৰ এইটো হেলথ বেনিফিট টু এপ্লাই কৰিব পাৰে very important okay quickly go through these points 30 seconds very important all important concepts all right
I'll proceed. Okay. Next, orange economy. Now, এবাৰ যদি এই প্ৰশ্নটো যদি নাহে তোমালোকৰ, ঠিক আছে, এবাৰ যদি APSC প্ৰিলিমছত যদি এই প্ৰশ্নটো নাহে, তেনেহ'লে একো নাই আৰু কি কৰিম আৰু ন মই, ঠিক আছে। চ' বা তুমিনো কি কৰিবা, ঠিক আছে, মইনো কি কৰিম। বাট য়েছ, এইবাৰ APSC প্ৰিলিমছত এই প্ৰশ্নটো আহিব লাগে, ঠিক আছে। অৰেঞ্জ ইকনমি, ভেৰি ইম্পৰ্টেণ্ট টাৰ্ম। এইটো বছৰ তোমালোকৰ এক্সটেনচিভলি আফটাৰ আমাৰ যেতিয়া ইউনিয়ন বাজেটখন প্ৰেজেণ্ট কৰা হৈছিলে, আমাৰ ইকনমিক ছেক্টৰছত বা আজি আমাৰ গভৰ্ণমেণ্টৰ যিমান পলিচিছবিলাক থাকে, ঠিক আছে, গভৰ্ণমেণ্টৰ যিমান পলিচিছ থাকে, গভৰ্ণমেণ্টৰ পলিচিছবিলাক যদি চাওঁ, আজি এই অৰেঞ্জ ইকনমিৰ কাৰণে বিৰাট এক্সটেনচিভলি কামবিলাক হৈ আছে। অ'কে, চ' নাও লুক এট দিছ। এতিয়া অৰেঞ্জ ইকনমি হয় কিনো, ঠিক আছে, অৰেঞ্জ ইকনমি হয় কি? স্লাইডছ বাদ দিয়াচোন, ঠিক আছে, জাষ্ট এইটো মনত ৰাখিবা। অৰেঞ্জ ইকনমি আজি এনেকুৱা এটা ইকনমি হয় য'ত কামবিলাক কেনেকুৱা হয়, আজি ক্ৰিয়েটাৰ্ছ ইকনমি বুলি কয়, ঠিক আছে, ক্ৰিয়েটাৰ বা ক্ৰিয়েটিভ মানে ইকনমি বুলি কয়। চোৱা, মই আজি তোমালোকক এক্সাম্পল এটা দিছোঁ। সময় ৰাইনা তোমালোকে শুনিছা, তোমালোকে চাইছা, আই এম চিয়'ৰ ভিডিঅ' চাইছা তোমালোকে। সময় ৰাইনাই আজি কি কৰে, আজি কমেডি স্পেচিয়েল কৰে, কমেডি ষ্টেণ্ড আপ কৰে, আৰু সেইটোৰ কাৰণে ছাপ'জ তোমাৰ জেগাই জেগাই গৈ মেলি তোমালোকৰ শ্ব' কৰে, পইচা পায়। দেট ইজ এন এক্সাম্পল অফ এ ৱৰ্কাৰ আণ্ডাৰ অৰেঞ্জ ইকনমি, ক্ৰিয়েটাৰ বা ক্ৰিয়েটিভ ছেক্টৰছটোত পৰে, ঠিক আছে। বা ছাপ'জ মই আজি এনেকৈ কওঁ, ঠিক আছে, মই আজি ছাপ'জ এনেকৈ কওঁ, মই আজি ছাপ'জ ইনফ্লুৱেঞ্চাৰ হয়, ঠিক আছে, মই মোৰ ইনষ্টাগ্ৰাম পেজত মই আজি ডেন্স ভিডিঅ' দিওঁ। চ' আজি মই ডেন্স ভিডিঅ' দিওঁ কাৰণে কি হয়, আজি মই তাৰ কাৰণে মানে এডভাৰটিজমেণ্টৰ অফাৰ পাওঁ, মই তাৰ পৰা পইচা আৰ্ণ কৰোঁ, ঠিক আছে। ময়ো এটা এনেকুৱা এজন মানুহ হয়, বা ময়ো আজি এনেকুৱা এজন ৱৰ্কাৰ হয় হু উড কাম আণ্ডাৰ অৰেঞ্জ ইকনমি। অ'কে, শব্দটো কি হয়, অৰেঞ্জ ইকনমি। চ' অৰেঞ্জ ইকনমিৰ চিম্পল ডেফিনেশ্যনটো হ'ল দ্য ক্ৰিয়েটাৰ্ছ ইকনমি বা ক্ৰিয়েটিভ ইকনমি। চ' ইয়াতে কি হয়, ইয়াতে তোমালোকৰ মানুহৰ ক্ৰিয়েটিভিটি আহে, তোমালোকৰ কালচাৰেল এক্সপ্ৰেশ্যন আহে, আৰু তোমালোকৰ নিজা যিকোনো ইণ্টেলেকচুৱেল প্ৰপাৰ্টিৰ আণ্ডাৰত যদি তুমি কিবা এটা বস্তু আৰ্ণ কৰি আছা, সেইবিলাকক আমি অৰেঞ্জ ইকনমিৰ আণ্ডাৰত আমি কনচিডাৰ কৰোঁ। চিমিলাৰলি ছাপ'জ মই আজি পাবজি প্লেয়াৰ হয়, এই তোমালোকে দেখিছা চাগে, আজি তোমালোকে চাবাচোন পাবজি প্লেয়াৰ্ছবিলাক একচুৱেলি দে আৰ মিলিয়নাৰ্ছ, মানে ফিউ অফ দ্য পাবজি প্লেয়াৰ্ছ, জানা নাই, আমাৰ ভাৰতৰ কথাই কৈছোঁ, ফিউ অফ দ্য প্লেয়াৰ্ছ ইন আৱাৰ কাণ্ট্ৰি, পাবজি হওক, তোমালোকৰ ফ্ৰী ফায়াৰ হওক, বা যি আৰু খেলবিলাক হওক, দে আৰ একচুৱেলি মিলিয়নাৰ্ছ। চ' তাহাঁতি কেনেকৈ আৰ্ণ কৰে? চ' তাহাঁতি আৰ্ণ কৰে, কম্পিটিশ্যন জইন কৰে, আৰু মষ্ট অফ দ্য আৰ্নিং কামছ ফ্ৰম ইউটিউব। চ' তাহাঁতি নিজৰ খেলবিলাক ক'ত আপলোড কৰে? নিজৰ খেলবিলাক আপলোড কৰে নিজৰ ইউটিউবৰ চেনেলত। চ' these are also examples, these are also things that comes under orange economy. Gaming comes under orange economy. Okay, very very important. So চোৱা, আমাৰ বেসিক্যালি লজিকটো কি হৈ গ'ল, আমাৰ এই অৰেঞ্জ ইকনমিৰ আণ্ডাৰত পৰীক্ষাত এই ষ্টেটমেণ্টটো আহিব পাৰে হা, AVGC সেক্টৰ বুলি কয়, ঠিক আছে, AVGC সেক্টৰ। এইবাৰ আমাৰ নিৰ্মলা সীতাৰামন, okay, the finance minister of India has extensively spoken about AVGC sector. AVGC sector মানে কি হ'ল, A হৈ গ'ল এনিমেশ্যন, V হৈ গ'ল ভিজুৱেলছ, E হৈ গ'ল এফেক্টছ, আমি যে স্পেচিয়েল এফেক্টছ বুলি কওঁ, আৰু G মানে হৈ গ'ল তোমালোকৰ গেমিং এণ্ড কমিক্স, ঠিক আছে, গেমিং এণ্ড কমিক্স। অ'কে, চ' AVGC সেক্টৰত এইকেইটা সেক্টৰ আহে, এনিমেশ্যন, ভিজুৱেল এফেক্টছ, গেমিং আৰু কমিক্স। এইটো তোমালোকৰ পুশ দিবলৈ কাৰণে, এই সেক্টৰবিলাকত পুশ দিবলৈ কাৰণে, মানে যাতে আজি যিহেতু আজি ৰেট অফ এমপ্লয়মেণ্ট, ঠিক আছে, আজি তোমালোকৰ এমপ্লয়মেণ্ট জেনেৰেশ্যন ৰেটটো ছিগনিফিকেণ্টলি কম হয়। আজি যদি ইয়াং ল'ৰা ছোৱালীবিলাকে যদি এই ফিল্ডতো যদি নিজে যদি কিবা এটা নিজৰ স্থাপনা যদি কৰিব পাৰে, নিজৰ ছেটআপ বা নিজৰ চেল্ফ এমপ্লয়মেণ্ট এটা যদি জেনেৰেট কৰিব পাৰে, চ' সেইটোৰ কাৰণে এক্সটেনচিভলি এবাৰ দ্য ফাইনেন্স মিনিষ্টাৰ অফ ইণ্ডিয়া had discussed in the union budget of 2026-27 AVGC sector, ঠিক আছে, AVGC sector. Now ইয়াৰ আণ্ডাৰত আমাৰ কি কি হৈছে, এইটো একদম ইম্পৰ্টেণ্ট হয়, অৰেঞ্জ ইকনমি বুষ্ট কৰিবলৈ কাৰণে দ্য গভৰ্ণমেণ্ট অফ ইণ্ডিয়া ইজ গোয়িং আপ টু ছেট আপ আ নিউ নেশ্যনেল ইনষ্টিটিউট অফ ডিজাইন আমাৰ ইষ্ট ইণ্ডিয়াত। এতিয়ালৈকে জেগাটো ঠিক কৰা নাই, আমাৰ নেশ্যনেল ইনষ্টিটিউশ্যন অফ ডিজাইন আমাৰ দিল্লীত আছে এটা। চ' আমাৰ দেশত অৰেঞ্জ ইকনমিক বুষ্ট কৰিবলৈ কাৰণে এটা নেশ্যনেল ইনষ্টিটিউশ্যন অফ ডিজাইন এটা ছেট আপ কৰিবলৈ গৈ আছে ইন ইষ্ট ইণ্ডিয়া। অ'কে, AVGC লেবছ আমাৰ মানে 15,000টা ছেকেণ্ডেৰী স্কুলছত ছেট আপ কৰিব, 15,000 স্কুলছ এক্ৰছ ইণ্ডিয়া। চ' আমাৰ
মানে এনিমেশ্যন শিকাবলৈ কাৰণে ভিজুৱেল এফেক্টছ গেমিং আজি মানে কমিক্স মানে হেৰি কৰিবলৈ কাৰণে শিকাবলৈ কাৰণে 15,000 তোমালোকৰ ছেকেণ্ডেৰী স্কুলছবিলাকত তোমালোকৰ ছেটআপ কৰা তোমালোকৰ ষ্টেটমেণ্ট বা তোমালোকৰ এটা ইনিচিয়েটিভ এটা দ্য গভৰ্ণমেণ্ট অফ ইণ্ডিয়া হেজ টেকেন আণ্ডাৰ দ্য ইউনিয়ন বাজেট অফ 2026-27 আৰু তোমালোকৰ 500টা কলেজত অ'কে 500 কলেজেছ এক্ৰছ 500 colleges across India আমাৰ 500টা AVGC lab set up কৰিব এইটো ইনফেক্ট এটা ডিসিশন এটা লোৱা হৈছে and a corpus of money has also been allotted এটা sum of money এটা amount of money has also been allotted by the finance minister of India in this year's budget ঠিক আছে so এতিয়া আমাৰ in the next 4-5 years আমাৰ orange economy এটা boom এটা আহিব already এটা boom আছে বাৰু ঠিক আছে already মানে definitely এটা মানে boom এটা আছে আমাৰ orange economy খন আৰু boom কৰিবলৈ গৈ আছে ঠিক আছে আৰু হেতু by 2030 চনলৈকে আমাৰ কিমান মানুহে কাম কৰিব under AVGC sector or under orange economy it is a total of 2 million people ঠিক আছে very very important okay শব্দবিলাক terms বিলাক বিৰাট important হয় তোমালোকে ভালকে চাই যাবা okay now next one of my personal favorite syntax I will use the board ঠিক আছে I will use the board quickly তেতিয়া আমি সোনকালে গম পাম আমাৰ দেশত এটা taxation systemত okay again একদম current affairs it is not that so আজি যোনকেটা টপিক আজি আমি যোনকেটা বস্তু আজি আমি শিকি আছো okay okay ঠিক আছে okay oh see all right someone has just texted অলপ বেছি ডিমোটিভেট হৈ আছো টপিকস টু পঢ়োৱা পাছত কিবা এটা ক'ব অলৰেডি তিনটা আইটেম দিছো সিসৱা মানে এতিয়া মানে মই তোমালোকক ক'বলগীয়া এনেকে একো বস্তু নাই মই এতিয়াই কৈ দিছো তোমালোকক ঠিক আছে মানে সি দিস ইজ সিৰিয়াস দিস ইজ ইম্পৰ্টেন্ট মানে সোৱা তোমালোকে আজি APSC আজি কমিশনে কেটা পোষ্ট উলিয়াব হেতু তোমালোকৰ কন্ট্ৰোলত নাই আজি APSC প্ৰিলিমছৰ পৰীক্ষাটো টান হ'বনে উজু হ'ব হেতু তোমালোকৰ কন্ট্ৰোলত নাই আজি কাট অফ কিমান হ'ব তোমালোকৰ কন্ট্ৰোলত নাই ঠিক আছে সো আজি যোনবিলাক বস্তু তোমালোকে কন্ট্ৰোল কৰিব নোৱাৰা নহয় এজন ক্যান্ডিডেট হিচাপে এজন মানুহ হিচাপে যেহেতু তুমি কন্ট্ৰোল কৰিব নোৱাৰা নহয় হিবিলাকৰ কথা নেভাবিবাই তুমি অকল নিজৰ কৰ্মটো কৰি যোৱা তুমি ভালকে পঢ়া ঠিক আছে ইনো মই এম শিওর তোমালোকে অলৰেডি বহুত পঢ়িছা আৰু 25 দিন আছে তোমালোকে 25 দিন পঢ়ি দিয়া তোমালোকে যোনটো কন্ট্ৰোল কৰিব পাৰা হেইটো বেছি মাথা মাৰা তোমালোকে this is not the time to be demotivated এতিয়া তোমালোকে demotivated নহবা তোমালোকে self motivation টা আনা নিজৰ okay বিৰাট crucial 25 দিন হয়তো this 25 days are very crucial মই সকলোকে কৈছো ঠিক আছে মই তোমালোকক এইকেটা কথা বা মই তোমালোকক এই কথাটো যোনটো কৈছো নহয় এজন শিক্ষক এজন এডুকেটৰ হিচাপে কোৱা নাই মই তোমালোকক এজ আ ডাঙৰ দাদা হিচাপে কৈছো মই তোমালোকৰ এল্ডাৰ ব্ৰাদাৰ হিচাপে কৈছো সো লাইফত মানে তোমালোকৰ জীৱনত যিকেটা বস্তু তোমালোকে কন্ট্ৰোল কৰিব নোৱাৰা হেকিটা ওপৰত বেছি নেভাবিবা বাট আজি তুমি এইটো কন্ট্ৰোল কৰিব পাৰা যে আজি মই এই সেকশনটোৰ মানে এই টপিকটো মই আজি পঢ়িম আজি তুমি পঢ়িলা তুমি হেতু কন্ট্ৰোল কৰিব পাৰা বা আজি মই সাপোজ এইটো টেস্ট সিৰিজ দিম বা আজি মই এইটো মক টেস্ট দিম তুমি হেতু কন্ট্ৰোল কৰিব পাৰা মই এই টপিকটো পঢ়িম হেতু কন্ট্ৰোল কৰিব পাৰা সো তোমালোকে যোনকেটা নোৱাৰা নহয় কন্ট্ৰোল কৰিবলৈ জীৱনত নেলাগে ইকোনমিক্সত এটা কনসেপ্ট এটা আছে জানানে কোৰ ইনফ্লেশনৰ কনসেপ্ট এটা আছে যোনবিলাক বস্তু সৰকাৰে বা মানুহে কন্ট্ৰোল কৰিব নোৱাৰে নহয় হেতু ভাবিবই নালাগে আজি তুমি নিজে ভাবা তুমি যদি আজি প্ৰাইম মিনিষ্টাৰ অফ ইণ্ডিয়া হয় মই যদি আজি প্ৰাইম মিনিষ্টাৰ অফ ইণ্ডিয়া হয় আজি আমাৰ দেশত বৰষুণ বেছি দিব নে কম দিব মই কন্ট্ৰোল কৰিব পাৰো জানো নোৱাৰো নহয় আজি মিডল ইষ্টত কোনবাই কিবা যুদ্ধ কৰিছে নে নাই মিডল ইষ্টত কোনবাই যুদ্ধ কৰিছে নে নাই আজি কোনবাই কন্ট্ৰোল কৰিব পাৰো জানো মই প্ৰাইম মিনিষ্টাৰ হিচাপে কন্ট্ৰোল কৰিব পাৰো নেকি নোৱাৰো নহয় তো সেই কাৰণে ইকোনমিক্সত কোৰ ইনফ্লেশন যেতিয়া ক্যালকুলেট কৰো আমাৰ দেশৰ টোটাল ইনফ্লেশনৰ পৰা ইনফ্লেশন অফ ফুড এন্ড ফুয়েল আমি ক্যান্সেল কৰি দিও কাটি দিও আমি it might sound weird এটো মানে কবলৈ গলে এটা weird বস্তু হয় কিন্তু এটো একচুয়ালি হসা কথা হয় কাৰণ আজি আমাৰ এগ্ৰিকালচাৰাল সেক্টৰত উৎপাদন বেছি হ'ব নে নাই হেতু বৰষুণৰ ওপৰত বহুত ইম্পৰ্টেন্ট হয় বৰষুণ বেছি দিব না কম দিব বহুত ইম্পৰ্টেন্ট হয় কিন্তু আজি প্ৰাইম মিনিষ্টাৰে কন্ট্ৰোল কৰিব নোৱাৰে তুমি আৰু মই কন্ট্ৰোল কৰিব নোৱাৰো সেই কাৰণে আমি ক্যালকুলেটে নকৰো হেতু
সো তোমালোককো এটো কৈছো সো তোমালোকে এতিয়া নেক্সট 25 দিন আছে নহয় তো একদম তোমালোকে নিজৰ জি জান দিয়া একদম পজিটিভ হৈ থাকা তোমালোকে একদম একান্ত মনেৰে পঢ়ি থাকা তোমালোকে ঠিক আছে তোমালোকে ডোন্ট ওভাৰডু ঠিক আছে তোমালোকে ওভাৰডু কৰিব নালাগে কিন্তু তোমালোকে একান্ত মনেৰে নিজৰ কৰ্মকেইটা কৰি যোৱা আৰু তোমালোকৰ কৰ্ম এতিয়া এটাই হয় আৰু হেতু হল তোমালোকৰ পঢ়া আৰু এতিয়াটো স্পেশালি ইম্পৰ্টেন্ট হয় 25 দিন আছে নহয় এতিয়া তোমালোকে মক টেষ্ট বিলাক দিয়া যিকোনো ইনষ্টিটিউচনৰ মক টেষ্ট ঠিক আছে এনেকুৱা মই আজি তোমালোকক কেতিয়াও নকওঁ যে আজি মোৰ ইনষ্টিটিউচনত আহি মেলি তোমালোকে মক টেষ্ট দিয়া নট ইম্পৰ্টেন্ট তোমালোকে জোৰ পৰা যি যেনেকুৱা মক টেষ্ট দিব পাৰিছা প্লিজ গো এণ্ড গিভ দ্য মক টেষ্ট দিলে তোমালোকৰ ভয় কেটা গুচি যায় মক টেষ্ট দিলে তোমালোকে সিলি মিষ্টেকস বিলাক যে কৰা ঠিক আছে কেতিয়াবা বাবলিং তোমালোকে আনসাৰটো জানা বাবলটো কোনোবা বেলেগ এটা দিয়া সেইবিলাক ভুল ভ্ৰান্তি এইবিলাক সব ভাল হৈ যায় বা তোমালোকৰ যোনটো ভয় ভাৱ এটা থাকে নহয় প্ৰিলিমছৰ কাৰণে এটা ভয় ভাৱ এটা থাকে পৰীক্ষা দিব যাওঁতে এটা নৰ্মালি এটা ভয় ভাৱ এটা থাকে সেই মক টেষ্ট যেতিয়া দিয়া তোমালোকে সেই ভয় ভাৱটো গুচি যোৱা যিকোনো ইনষ্টিটিউচন যিকোনো ভাল ইনষ্টিটিউচন যোৱা একো প্ৰবলেম নাই ওকে অলৰাইট ঠিক আছে একদম চিন্তা নকৰিবা সো সিনটেক্স ঠিক আছে সিনটেক্স ওকে আমাৰ ওকে মই কুইকলি ইন লাইক 3-4 মিনিটস মই হেতু খতম কৰি দিম আমাৰ সিনটেক্স ইন দ্য নিউজ সিনটেক্স আমাৰ সিন মানে কি হৈ গল পাপ পাপ ঠিক আছে আমাৰ পাপ সো তুমি যেতিয়া কিবা এটা পাপ কৰা ঠিক আছে তুমি যেতিয়া কিবা এটা পাপ কৰা নহয় চৰকাৰে তোমাৰ পৰা বেছি পইচা লয় সো তুমি যেতিয়া কিবা এটা পাপৰ বস্তু এটা তোমালোকে কনজিউম কৰা পাপ যেতিয়া কৰা সো তোমালোকৰ পৰা চৰকাৰে বেছি পইচা লয় আৰু সেইবিলাকক আমি কি বুলি কওঁ সিন গুডছ বুলি কওঁ ঠিক আছে আমি কি বুলি কওঁ সিন গুডছৰ আন এটা নাম হৈ গল তোমালোকৰ ডিমেৰিট গুডছ ইকনমিক্সত আমাৰ ডিমেৰিট গুডছ বুলি কওঁ ওকে ডিমেৰিট গুডছ ওকে ডিমেৰিট গুডছ আচ্ছা মই তোমালোকক ক্লাছটো খতম কৰাৰ আগত ঠিক আছে মই একদম মই তোমালোকক ক্লাছটো খতম কৰাৰ আগতে জাস্ট এটা কথা কম মোৰ পৰা কৈ আছো মই মোৰ পিনৰ পৰা কৈ আছো এটো এটা একদম ট্ৰিক এটো এটা সিক্ৰেট বুলি ধৰা তোমালোকে এবাৰৰ মই যিমানলৈকে জানো এবাৰ ঠিক আছে মই যিমানলৈকে গম পাওঁ এবাৰ তোমালোকৰ APSC প্ৰিলিমছত আগতে যিমান তোমালোকৰ সায়েন্স এণ্ড টেকৰ ওপৰত প্ৰশ্ন আহে নহয় এবাৰ তোমালোকৰ অলপ সায়েন্স এণ্ড টেকৰ পৰা প্ৰশ্ন বেছি আহিব গৈ আছে তোমালোকৰ as far as I know okay বা তোমালোকে মোক নুসুধিবা মইতো কেনেকৈ গম পাওঁ কি কৰোঁ বাট মই তোমালোকক জাষ্ট এটা সাজেশ্যন মাই পাৰ্চনেল সাজেশ্যন 1.5 বছৰ তোমালোকৰ সায়েন্স এণ্ড টেকত কি হৈছে অলপমান ভালকে চকুটো ফিৰাই যাবা তোমালোকে এই বছৰ APSC প্ৰিলিমছৰ কাৰণে বহুত ইম্পৰ্টেণ্ট হ'ব গৈ আছে সায়েন্স এণ্ড টেক ঠিক আছে পৰীক্ষা যেতিয়া দিবা যেতিয়া সায়েন্স এণ্ড টেকৰ প্ৰশ্ন পাবা মোলৈ মনত পৰিব তোমালোকৰ পৰীক্ষা ঠিক আছে আৰু তোমালোকে মনত ৰাখিবা মই কৈছো বুলি ওকে সো মই যিমানলৈকে গম পাওঁ ভুলো হ'ব পাৰো অফ কোৰ্স মই কেতিয়া আই কেনট বি শিওৰ মই কেতিয়াও মই তোমালোকক ক'ব নোৱাৰো ডেট আহিবই বুলি বাট ইয়েছ এই বছৰ তোমালোকৰ APSC পৰীক্ষাৰ কাৰণে সায়েন্স এণ্ড টেকনলজি যোনটো সেকশন হয় তোমালোকে মিনিমাম 1.5 বছৰৰ কাৰেন্ট এফেয়াৰ্স বিলাক অলপমান চাবলৈ ট্ৰাই কৰা ঠিক আছে সববিলাক বস্তু ঠিক আছে সায়েন্স এণ্ড টেকত আমাৰ লাষ্ট 1.5 ইয়াৰ্ছত একচুৱেলি বহুত এডভান্সমেণ্ট হৈছে আৰু আৰু মই দেশৰ কাৰণে কৈছো আৰু মই পৃথিৱীৰ কাৰণে কৈছো সো এই সায়েন্স এণ্ড টেক সেকশনটো এবাৰ অলপমান ভালকে চাই যোৱা তোমালোকে ওকে ভেৰি ইম্পৰ্টেণ্ট এই বছৰ APSC পৰীক্ষাৰ কাৰণে ভেৰি ইম্পৰ্টেণ্ট সুধিব লগা প্ৰশ্ন বহুত আছে আগতে যদি সায়েন্স এণ্ড টেক অকল দুটা প্ৰশ্ন আহে এই বছৰ তোমালোকৰ সায়েন্স এণ্ড টেক এৰাউণ্ড 10টা 12টা 14টা 15টা লৈকে আহিব পাৰে একদম হাই চান্স এটা আছে এবাৰ ওকে অলৰাইট ওকে ঠিক আছে অলৰাইট সিনটেক্স সিন মানে কি হৈ গ'ল আমাৰ অসমীয়াত ক'বলৈ পাপ সো তুমি যেতিয়া পাপৰ বস্তু মানে খোৱা বা যেতিয়া তোমালোকে কনজিউম কৰা তো সেইবিলাকক আমি মানে সেইবিলাকৰ কাৰণে তোমালোকে চৰকাৰক বেছি টেক্স দিব লাগে নাও এতিয়া এই বস্তুটো চোৱা সিনটেক্স ঠিক আছে আমাৰ সিনটেক্স বুলি যোনটো কওঁ আমি সিনটেক্স কিয় সিন বুলি কয় কিয় তাহাঁতক কিয় তাহাঁতক মানে ডিমেৰিট গুডছ বুলি কয় বা কিয় তাহাঁতক মানে সিন গুডছ বুলি কয় ইয়াৰ ৰিজন এটাই তাৰ এটা বেয়া এফেক্ট এটা থাকে ঠিক আছে ইয়াৰ এটা বেয়া এফেক্ট এনেকুৱা ধৰণৰ বস্তু বাহানীবিলাক যাৰ এটা বেড এফেক্ট এটা থাকে ইট হেজ আ বেড এফেক্ট কাৰ ওপৰত থাকিব পাৰে ইদাৰ তোমাৰ ওপৰত মানুহজনৰ ওপৰত ইণ্ডিভিজুৱেলৰ ওপৰত এটা বেয়া এফেক্ট থাকিব পাৰে বা তোমালোকৰ সোসাইটিৰ ওপৰত এটা বেয়া এফেক্ট থাকিব পাৰে সোসাইটিৰ ওপৰত তোমালোকৰ বেয়া এফেক্ট এটা থাকিব বেয়া এফেক্ট যোনটো বস্তু তোমালোকে ইউজ কৰিলে যোনটো বস্তু তোমালোকে কনজিউম কৰিলে মানুহজনৰ ওপৰত তুমি যে কনজিউম কৰিছা তোমাৰ হেলথক মানে হানি কৰে
সোসাইটিক আমাৰ সোসাইটিক হানি কৰে এনেকুৱা ধৰণৰ বস্তুবিলাকক আমি সিন গুডস বুলি কওঁ বা আমি ডিমেৰিট গুডস বুলি কওঁ এক্সাম্পলস বিলাক কি হয় চোৱা এক্সাম্পলস বিলাক হৈ গ'ল এইকেইটা ঠিক আছে এক্সাম্পল নাম্বাৰ 1 ওকে তোমালোকে সিগাৰেটস তোমালোকৰ সিগাৰেটস এনেকুৱা ধৰণৰ বস্তু তোমালোকৰ সিন ট্যাক্সত পৰে ঠিক আছে তো এটো তোমালোকৰ হেলথক হানি কৰে ঠিক আছে নাও তোমালোকৰ পেট্ৰল ডিজেল ঠিক আছে পেট্ৰল ডিজেল এইটো চোৱা তোমালোকৰ হানি কৰে কাক হানি কৰে এনভায়ৰনমেন্টক হানি কৰে নে নাই সো এনেকুৱা ধৰণৰ বস্তু কোনবা কাৰবাক হানি কৰিব এনেকুৱা ধৰণৰ বস্তুবিলাক আমি ডিমেৰিট গুডস বুলি কওঁ ঠিক আছে বা সাপোজ তোমালোকে গ্যাম্বলিং তোমালোকে ঠিক আছে গ্যাম্বলিংটো এতিয়া গ্যাম্বলিং ঠিক আছে গ্যাম্বলিং ঠিক আছে গ্যাম্বলিংকটো এতিয়া কিমান পার্সেন্টেজ জিএসটি লাগে জানা নাই তোমালোকে এতিয়া গ্যাম্বলিং কৰিলে 40% জিএসটি আৰু ইয়াকে আমি সিনট্যাক্স বুলি কওঁ ঠিক আছে এটো আমি কৈ দিম বাৰু ঠিক আছে তোমালোকৰ এলকহল ঠিক আছে সো এই গুটেকেটা বস্তু গুটেকেটা প্ৰডাক্ট আমি যেতিয়া চাও এটা কথা গম পাও যে গুটেকেটা বহুত দামী হয় নাই ভেৰি এক্সপেন্সিভ ঠিক আছে ইয়াটো বিৰাট এক্সপেন্সিভ হয় কিটা দামী আৰু বেসিক্যালি দামী আৰু দামী কেলে হয় জানানে তোমালোকে দাম কেলে হল কাৰণ তোমালোকৰ ইয়াৰ ৰেট অফ ট্যাক্সেস এক্সট্ৰিমলি হাই ঠিক আছে ইয়াৰ ৰেট অফ ট্যাক্সেস এক্সট্ৰিমলি হাই হয় আমাৰ ঠিক আছে সো ইয়াতে এটা কথা মনত ৰাখিবা তোমালোকে সো এতিয়া সৰকাৰৰ কাৰণে কি হয় সৰকাৰৰ ফিলসফিটো কি হয় এইটো ইম্পৰ্টেন্ট হয় তোমালোকৰ পৰীক্ষাৰ কাৰণে ভালকে বুজি লোৱা ইমান ধুনিয়া কনসেপ্ট হয় ইকোনমিক্সৰ ইমান ধুনিয়া কনসেপ্ট হয় সৰকাৰে বেসিক্যালি এটো কয় সাপোজ আজি তোমালোকে যদি মই হুৰা নহয় that সৰকাৰে আজি সিগাৰেটৰ দাম কেলে ইমান বঢ়াইছে সৰকাৰে আজি মদৰ দাম কেলে ইমান বঢ়াইছে okay why are the prices of alcohol why are the prices of cigarettes so high or why is the government of the government of the state or the government of India charging so much of taxes on products like alcohol and cigarettes or petrol for that matter jate aji sarkare etu koise amak that cigarette dam jeti oi tohti cigarette dekhabi don't man tumalokor consumption to komai de moi dam bahaisu cigarette dekhabi cigarette ei de aji moi iman dam bahai dim kintu sarkar ako win-win situation hoy to so logic to ki hoy concept to ki hoy tumalokor thik ase taxation etu eta economics eta dhunia concept hoy thik ase taxation is inversely proportional to consumption boli ko ami thik ase taxation is inversely proportional to consumption thik ase ইয়াৰ মিনিং টু এটো হল that এটা বস্তু বাহিলে ইটো কমি যাব সো ট্যাক্স যেতিয়া সৰকাৰে বাহে ইনভার্সলি মানে কি হয় উল্টা ঠিক আছে সো আজি কি হয় ট্যাক্সেশন আজি সৰকাৰে যেতিয়া ট্যাক্স বহায় সৰকাৰে ভাবে সৰকাৰৰ মতে এটো হয় that আজি কনজাম্পশনটো মানুহে কম খাব ঠিক আছে সো সিগাৰেট পেকেটৰ দাম বহালে মদৰ দাম বহালে সৰকাৰৰ মতে কি হয় এটো আমাৰ সোসাইটিৰ কাৰণে বেয়া হয় ঠিক আছে এটো আমাৰ মানে হেতু আমাৰ নাগৰিকৰ কাৰণে বেয়া হয় হেলথৰ কাৰণে বেয়া হয় নাই কিন্তু সৰকাৰো জানে এটো কথা যে যাৰ পইচা আছে ট্যাক্সটো যিমানে বেছি নহওক আজি সাপোজ এলকহলৰ দাম যিমানে বেছি নহওক আজি সিগাৰেট পেকেটৰ দাম যিমানে বেছি নহওক এজন মানুহ যাৰ পইচা আছে হি এনেও খাব সো কনসেপ্টটো এটো হয় তো আমি সিন ট্যাক্সৰ বা আমাৰ সিন গুডস বিলাকৰ ওপৰত যিবিলাক বহুত হাই ট্যাক্স লগাই নহয় কনসেপ্টটো এটো হয় that higher the taxation lower the consumption but no আমি এটো বস্তু দেখা পাও এটো আমাৰ গভর্নমেন্ট অফ ইন্ডিয়াৰ কাৰণে উইন-উইন সিচুৱেচন হয় ইয়াতে কি হৈ গল তোমালোকৰ বেছি পইচা পাইছে আমাৰ গভর্নমেন্ট অফ ইন্ডিয়া হাই ৰেভিনিউ জেনাৰেশন হায়াৰ প্ৰফিট সৰকাৰৰ কাৰণে হায়াৰ প্ৰফিট তো ইয়াৰে লজিকটো কি হয় যোনটো পইচা আজি সৰকাৰে এটো আৰ্ন কৰে ঠিক আছে আজি ট্যাক্স বহাই মিলি এনেকুৱা সিন গুডস বিলাকৰ ওপৰত যেতিয়া ট্যাক্স বহাই মিলি ঠিক আছে যিবিলাক পইচা গভর্নমেন্ট অফ ইন্ডিয়া আৰ্ন কৰে গভর্নমেন্ট অফ ইন্ডিয়া এই পইচা বিলাক আকৌ ইনফ্ৰাষ্ট্ৰাকচাৰাল ডেভেলপমেন্টছৰ কাৰণে ইউজ কৰে হস্পিটেল বনাবলৈ ইউজ কৰে তোমালোকৰ ঠিক আছে তোমালোকৰ মানে তোমালোকৰ প্ৰাইমেৰী মানে তোমালোকৰ হেলথ সেন্টাৰস বিলাকৰ মানে তোমালোকৰ বনাবলৈ কাৰণে ইউজ কৰে এইবিলাক বস্তু ৰিসাৰ্চ এন্ড ডেভেলপমেন্টৰ কাৰণে ইউজ কৰে হেকেটা পইচা ওকে আৰু হেকাৰণে আমি দেখো যে এই গুটেকেটা বস্তুৰ ওপৰত বিৰাট এক্সপেন্সিভ হয় ইয়াৰ ভিতৰত এটা ইম্পৰ্টেন্ট বস্তু এটা বুজাই দিছো মই ইয়াতে মৌখিকভাৱে বুজাই দিছো মই তোমালোকক এটা কথা মনত ৰাখিবা পেট্ৰল আৰু এলকহল আমাৰ দেশত দুটা বিৰাট ইম্পৰ্টেন্ট ওকে আমাৰ দেশত দুটা বিৰাট ইম্পৰ্টেন্ট প্ৰডাক্টস এটা হল এলকহল আৰু এটা হল পেট্ৰল আমাৰ জিএসটি আন্ডাৰত নাহে ঠিক আছে জিএসটি আমব্ৰেলা বা জিএসটি আমাৰ ৰেজিমটো আন্ডাৰত নাহে ওকে সো আমাৰ দেশত পেট্ৰল আৰু পেট্ৰোলিয়াম প্ৰডাক্টস আৰু এলকহল প্ৰডাক্টস বিলাক আজি তাহাতত মানে সেন্ট্ৰেল ট্যাক্সেস বিলাক বেলেগকে লাগে স্টেট ট্যাক্সেস বিলাক বেলেগকে লাগে আৰু দ্যাট ইজ দ্য ৰিজন হেই কাৰণে বেলেগ ষ্টেটত
আজি মদৰ দাম আৰু তোমালোকৰ পেট্ৰলৰ দাম সেইকাৰণে বেলেগ বেলেগ হয় আজি অসমত পেট্ৰলৰ দাম যিমান হয় মেঘালয়ত তাতকৈ বেলেগ হয় কম হয় সিমিলাৰলি আজি অসমত এলকহলৰ দাম যিমান হয় মেঘালয়ত এলকহলৰ দাম কম হয় যদি তোমালোকে মোক হুদা ডেট স্যাৰ এইটো কেলে হৈছে বিকজ মই কি ক'লো এইটো জিএসটি আন্ডাৰত নাহে মানে নাহে এই দুটা প্ৰডাক্টস ঠিক আছে সেই দুটা প্ৰডাক্টছত আমাৰ বিভিন্ন ধৰণৰ ইনডাইৰেক্ট চেন্ট্ৰেল টেক্সেছ আৰু ষ্টেট টেক্সেছ বিলাক লাগি যায় সো আজি মানে তোমালোকৰ চেন্ট্ৰেল টেক্সেছটো সেম থাকে ষ্টেটে কিমান টেক্স লগায় সেইটো বেলেগ বেলেগ ষ্টেট গভৰ্ণমেণ্টছৰ কাৰণে বেলেগ বেলেগ হয় ওকে বিৰাট ইম্পৰ্টেণ্ট অলৰাইট সো এতিয়া আমি গম পালো ঠিক আছে সো চোৱা ডিমেৰিট গুডছ ডিমেৰিট গুডছ বা আমাৰ চিন গুডছ বুলি কওঁ সো এনেকুৱা ধৰণৰ প্ৰডাক্ট হয় এইটো এনেকুৱা ধৰণৰ প্ৰডাক্ট যোনটো উইচ ইজ হাৰ্মফুল উইচ ইজ বেড উইচ ইজ ডেট্ৰিমেণ্টেল টু আ পাৰ্চন ইণ্ডিভিজুৱেলছ হেল্থ অৰ ছ'চাইটি এজ এ হোল ঠিক আছে সো ইয়াতে কি থাকে তোমালোকৰ সো ইয়াতে তোমালোকৰ পাব্লিক হেল্থ ৰিস্ক থাকে আমাৰ ছ'চাইটি আমাৰ সমাজৰ কাৰণে বেয়া হয় যেনেকৈ গেম্বলিং আমাৰ যেতিয়া গেম্বলিং আমাৰ যেতিয়া জুৱা খেলে বুলি কওঁ ঠিক আছে গেম্বলিং আমাৰ ছ'চাইটিৰ কাৰণে বেয়া হয় আমাৰ মানে ছাপ'জ এলকহল খাই মদ চদ খাই মেলি তোমালোকক ছ'চাইটিত ছাপ'জ হাল্লা গুল্লা কৰিছে চা মানে তোমালোকৰ ছ'চাইটিৰ কাৰণে বেয়া হয় ওকে তাৰপিছত ইকনমিক ইনইকুৱালিটি টাৰ্গেট ছুপাৰ লাক্সাৰী আইটেম ছাপ'জ তোমালোকে বহুত দামী লেম্বৰগিনি গাড়ী এখন কিনিছা ছাপ'জ তোমালোকে ৰোলেক্স ঘড়ী এটা কিনিছা ঠিক আছে তো সেনেকুৱা এইটো মানে কি হয় তোমালোকৰ এটা ছ'চিয়েল ইনইকুৱালিটিটো আহি পৰে তো সেইকাৰণে এনেকুৱা ধৰণৰ প্ৰডাক্টছবিলাকৰ ওপৰত চৰকাৰে বহুত হাই টেক্সেছ লগায় আৰু এইবিলাককে কওঁ আমি চিন টেক্স বুলি কওঁ মানে ঠিক আছে চিন টেক্স চ' এতিয়া কি হৈ গ'ল তোমালোকৰ ইয়াত তোমালোকৰ তিনিটা এছপেক্ট আহে এটা হৈ গ'ল চৰকাৰে তোমালোকক চৰকাৰে তোমালোকক ডিছকাৰেজ কৰিব বিচাৰিছে তাত এইবিলাক বস্তু কনজিউম কৰিব নালাগে বুলি আমি এইটো ডিটাৰেণ্ট বুলি কওঁ বিহেভিয়াৰেল ডিটাৰেণ্ট নেক্সট হৈ গ'ল তোমালোকৰ ছ'চিঅ' ইকনমিক এছপেক্ট যাতে চোৱা আজি তুমিয়ে মই আজি নিজকে যেতিয়া আদানী আম্বানীৰ কম্পেৰিজনত চাওঁ আমি ক্লিয়াৰলি দেখা পাওঁ যে আমাৰ এটা ইকনমিক ডিফাৰেঞ্চ এটা আছে আমাৰ এটা ছ'চিঅ' ইকনমিক এটা ডাঙৰ ডিফাৰেঞ্চ এটা আছে চ' সেইকাৰণে কি হয় যোনবিলাক মানুহে বহুত ছুপাৰ এক্সপেঞ্চিভ বস্তুবিলাক কিনে ইণ্টাৰনেশ্যনেল দেশৰ পৰা অহা ফাৰাৰী গাড়ী লেম্বৰগিনি গাড়ী ৰোলেক্স ৱাচেছ তাৰ ওপৰত চৰকাৰে বহুত টেক্স লগায় ঠিক আছে সেইটো কেলে হয় যাতে আমাৰ ছ'চিঅ' ইকনমিক যোনটো আমাৰ ষ্টেটাছ হয় সেইটো যাতে ইমান মানে আহি নপৰে বাট মই যোনটো কথা ক'লোঁ যোনজন মানুহৰ পইচা আছে সি এনেও কিনিবই ঠিক আছে চ' নেক্সট হৈ গ'ল তোমালোকৰ ফিস্কেল গেইন অফক'ৰ্ছ চৰকাৰে যেতিয়া টেক্সটো যেতিয়া বঢ়াই দিয়ে চিন গুডছবিলাকৰ ওপৰত টেক্সেছবিলাক যেতিয়া বঢ়াই দিয়ে চিন গুডছবিলাকৰ ওপৰত যেতিয়া টেক্সেছবিলাক যেতিয়া বঢ়াই দিয়ে তেতিয়া গভৰ্ণমেণ্ট অফ ইণ্ডিয়াৰো ইনফেক্ট ছিগনিফিকেণ্টলি হাই আৰ্নিং এটা হয় চ' সেইকাৰণে প্ৰফিট এটা হয় দিছ ইজ এন আৰ্নিং দিছ ইজ এ ৰেভিনিউ অফ দ্য চেণ্ট্ৰেল গভৰ্ণমেণ্ট অফ ইণ্ডিয়া এইটো এটা গেইন হয় এইটো এটা ফিস্কেল গেইন হয় চ' নাও লুক এট দিছ এইটো এটা ইম্পৰ্টেণ্ট বস্তু হয় এইটো এটা অফিচিয়েল এটা বস্তু হয় একৰ্ডিং টু দ্য ফাইনেন্স মিনিষ্টাৰ অফ ইণ্ডিয়া আমাৰ জি এছ টি যিবিলাক স্লেব হয় নহয় জি এছ টি স্লেবত চবতকৈ হাই পাৰ্চেণ্টেজ জি এছ টি হৈ গ'ল তোমালোকৰ 40%তকৈ ওপৰত নাই চ' দিছ ইজ একৰ্ডিং টু ইণ্ডিয়া জি এছ টি কাউন্সিল হা উইচ ইজ অফক'ৰ্ছ হেডেড বাই দ্য মিনিষ্টাৰ অফ ফাইনেন্স অ'কে আমাৰ এইকেইটাৰ ওপৰত আমাৰ যিকেইটা চিন গুডছ আছে আমাৰ যিকেইটা চিন গুডছ মই যিকেইটা নাম ক'লোঁ নহয় তোমালোকৰ অফক'ৰ্ছ এলকহল আৰু পেট্ৰলিয়ামৰ সেইটো বাদ দি অফক'ৰ্ছ তাতে যিবিলাক হাই টেক্স আছে সেইটো আমি চিন গুডছৰ কনচেপ্টৰ ভিতৰতে ধৰোঁ বাট বাকীবিলাক যিকেইটা আছে গেম্বলিঙৰ কথা ক'লোঁ মই ঠিক আছে বা ছাপ'জ মই তোমালোকৰ টবেক' ঠিক আছে চিগাৰেটছৰ কথা ক'লোঁ এইবিলাক গোটেইকেইটা কিমান পাৰ্চেণ্টেজ জি এছ টি এট্ৰেক্ট কৰে জানানে 40% জি এছ টি এট্ৰেক্ট কৰে উইচ ইজ এক্সট্ৰিমলি হাই অ'কে আৰু এইবিলাক এনেকুৱা ধৰণৰ বস্তুবিলাককে আমি কওঁ চিন গুডছ বুলি কওঁ টবেক' চুগাৰ ড্ৰিংক ছুপাৰ লাক্সাৰী গুডছ গেম্বলিং আৰু এইটো যোনটো মই দেখিছোঁ এইটো যোনটো মই লিখিছোঁ এলকহল প্ৰডাক্টছ আৰু পেট্ৰলিয়াম প্ৰডাক্টছবিলাক আজি তাৰ ওপৰত জি এছ টি নালাগে বাট ষ্টিল চৰকাৰে জানি বুজি তাৰ ওপৰত অলপ টেক্সেছবিলাক হাই ৰাখে যাতে চৰকাৰে আমাক ইনডিৰেক্টলি এইটো কৈ আছে যে মই দাম বঢ়াইছোঁ তহঁতি অলপ কম ইউজ কৰ চৰকাৰে আমাক সেই কথাটো ক'ব বিচাৰিছে মানে লজিকটো হৈ গ'ল যে আমাৰ কনজামশ্যনটো কমাব বিচাৰিছে কাৰণ আমি যিমান পেট্ৰল পুৰোঁ আমাৰ এনভাইৰনমেণ্টৰ কাৰণে বেয়া যিমান ডিজেল পুৰোঁ আমি আমাৰ এনভাইৰনমেণ্টৰ কাৰণে বেয়া অ'কে quickly go through these points quick 30 seconds let me see if you have any doubts yes okay এই বছৰৰ পৰা তোমালোকৰ প্ৰিলিমছ আৰু মেইনছ দুটা পৰীক্ষাই তোমালোকৰ অসমীয়া আৰু ইংৰাজীত প্ৰিণ্টেড আহিব তোমালোকৰ ঠিক আছে এই বছৰৰ প্ৰিলিমছৰ পৰা yes quickly go through these points if you have any doubts let me know yeah
Okay, all right. We will do the last আজি ক্লাছৰ আমাৰ লাষ্ট 16th ফাইনেন্স কমিশ্যন ৰেকমেণ্ডেশ্যন ইয়াৰ ওপৰত তোমালোকৰ প্ৰশ্ন আহি আছে মোৰ পৰা লৈ লোৱা এইটো কথা ইয়াৰ ওপৰৰ পৰা তোমালোকৰ প্ৰশ্ন আহি আছে ইন APSC Prelims 2026 because do you know why not because that মই জানো that কোনে হেৰি কাটিছে পেপাৰ কাটিছে but আজি যদি মই মানে ইকনমিক সেক্টৰটো যদি চাওঁ নহয় আজি যদি মই কম্পিটিটিভ এক্সাম এটাৰ কাৰণে যদি আজি যদি মই যদি প্ৰশ্ন কাটিব লাগে নহয় আজি এনেকুৱা ধৰণৰ মানে ইম্পৰ্টেণ্ট তোমালোকৰ এছপেক্টছ বা এনেকুৱা ধৰণৰ ইম্পৰ্টেণ্ট ছেকশ্যনছ যোনটো তোমালোকৰ গোটেই ইকনমিক ষ্ট্ৰাকচাৰটোৱে মানে তোমালোকৰ চেঞ্জ কৰি দিয়ে বা তোমালোকৰ আমাৰ দেশৰ অৰ্থনৈতিক ব্যৱস্থাটো কেনেকৈ তোমালোকৰ চেঞ্জ হয় সেইটোৱে যদি গোটেই চেঞ্জ কৰে নহয় তেনেহ'লে মই সেই ছেকশ্যনটোৰ পৰা বা সেই টপিকটোৰ পৰা মই ডেফিনেটলি প্ৰশ্ন সুধিম মই তো সেইবাবে মই তোমালোকক কৈছোঁ দেট আজি এই বছৰ APSC প্ৰিলিমছত আজি 16th ফাইনেন্স কমিশ্যন ৰেকমেণ্ডেশ্যনৰ ওপৰত প্ৰশ্ন অহা তোমালোকৰ একদম হাই চান্সেছ আছে এণ্ড দিছ উড বি দ্য লাষ্ট টপিক ফৰ টুডে অ'কে চ' কি হৈ গ'ল তোমালোকৰ ফাইনেন্স কমিশ্যন আমাৰ 16th ফাইনেন্স কমিশ্যন এটা চবতকৈ আমাৰ নতুন ফাইনেন্স কমিশ্যন যোনটো আমাৰ বনোৱা হৈছে ফাইনেন্স কমিশ্যন অফ ইণ্ডিয়াৰ আমাৰ বেচিকেলি আমাৰ নেক্সট 5 মিনিটছত খতম হৈ যাব তোমালোকৰ 5 নহয় একচুৱেলি 10 মিনিটছ লাগিব অ'কে লাষ্ট 10 মিনিটছ দিয়া আমাৰ আৱাৰ ছেশ্যন উইল বি অ'ভাৰ চ' আমাৰ লজিকটো কি হয় ফাইনেন্স কমিশ্যন অফ ইণ্ডিয়া যোনটো হয় নহয় আমাৰ দেশৰ ফাইনেন্স কমিশ্যন অফ ইণ্ডিয়া আমাৰ দুটা মেইন কাম আছে এটা হৈ গ'ল দেট আমাৰ চেণ্ট্ৰেল গভৰ্ণমেণ্ট অফ ইণ্ডিয়াক তোমালোকৰ ছাজেশ্যনছ দিয়া বা তোমালোকৰ এডভাইচ দিয়া দেট কেনেকুৱা ধৰণৰ ষ্টেপছ ল'ব লাগে যাতে আমাৰ দেশৰ অৰ্থনৈতিক ব্যৱস্থাটো একদম ষ্ট্ৰং সবল হৈ থাকে নেক্সট হৈ গ'ল তোমালোকৰ ডিভলিউশ্যন অফ টেক্সেছ বা আমাৰ শ্বেয়াৰিং অফ টেক্সেছ বুলি কওঁ দেট আজি যোনবিলাক পইচা আজি টেক্সৰ নামত আজি চেণ্ট্ৰেল গভৰ্ণমেণ্ট অফ ইণ্ডিয়া বা আজি আমাৰ দেশে আৰ্ণ কৰিছে সেইটো আজি চেণ্ট্ৰেল গভৰ্ণমেণ্ট আৰু ষ্টেট গভৰ্ণমেণ্টৰ মাজত শ্বেয়াৰ হ'ব যাক আমি কি বুলি কওঁ আমাৰ ভাৰ্টিকেল ডিভলিউশ্যন অফ টেক্সেছ আৰু আমাৰ হৰিজণ্টেল ডিভলিউশ্যন অফ টেক্সেছ বুলি কওঁ ঠিক আছে দুটা মেইন আমাৰ কাম থাকে ফাইনেন্স কমিশ্যন অফ ইণ্ডিয়া নাও ফাইনেন্স কমিশ্যন অফ ইণ্ডিয়াৰ চবতকৈ ইম্পৰ্টেণ্ট এইটো এটা UPSC লেভেলৰো এটা বস্তু হয় ইনফেক্ট এইটো এটা UPSC লেভেলৰ এটা কনচেপ্ট হয় এইটো অ'কে ভালকৈ বুজি লোৱা হা এইটো ফাইনেন্স কমিশ্যন অফ ইণ্ডিয়াৰ কথা আজি আমাৰ ভাৰতৰ সংবিধান আৰ্টিকল 280 আণ্ডাৰত লিখা আছে দ্য provision of Finance Commission of India is mentioned under Article 280 of the Indian Constitution আৰু এইটো এটা টান কনচেপ্ট হয় ভালকৈ শুনি লোৱা চ' মই যদি আজি তোমালোকক এটা যদি প্ৰশ্ন এটা যদি সোধোঁ ঠিক আছে মই যদি আজি তোমালোকক এটা প্ৰশ্ন এটা সোধোঁ তেতিয়া আজি ফাইনেন্স কমিশ্যন অফ ইণ্ডিয়া কেনেকুৱা ধৰণৰ বডি হয় হোৱাট কাইণ্ড অফ এ বডি ইজ দ্য ফাইনেন্স কমিশ্যন অফ ইণ্ডিয়া then the answer is Finance Commission of India is a constitutional body এইটো এটা constitutional body হয় because it comes under Article 280 Finance Commission of India is a non-statutory body. এইটো এটা non-statutory body হয় non-statutory body কেলে হয় কাৰণ Finance Commission of India set up কৰিবলৈ কাৰণে আমাৰ দেশত একো এক্ট পাছ কৰা নাই অ'কে যেনেকৈ আজি চোৱা ৰিজাৰ্ভ বেংক অফ ইণ্ডিয়া কেনেকুৱা ধৰণৰ বডি হয় জানানে ৰিজাৰ্ভ বেংক অফ ইণ্ডিয়া ইজ এন এক্সাম্পল অফ আ ষ্টেটুটৰী বডি কিয় কাৰণ ৰিজাৰ্ভ বেংক অফ ইণ্ডিয়া এক্ট 1934 পাছ কৰি মেলি আজি ৰিজাৰ্ভ বেংক অফ ইণ্ডিয়াখন বনাইছে বাট আজি ফাইনেন্স কমিশ্যন অফ ইণ্ডিয়া বনাবলৈ কাৰণে একো এক্ট পাছ কৰা নাই আজি আমাৰ দেশত চ' সেইকাৰণে কি হৈ গ'ল তোমালোকৰ এইটো এটা নন ষ্টেটুটৰী বডিও হয় যিহেতু আজি ফাইনেন্স কমিশ্যন অফ ইণ্ডিয়া কাক ছাজেশ্যনছ দিয়ে কাক তোমালোকৰ ৰেকমেণ্ডেশ্যনছ দিয়ে চেণ্ট্ৰেল গভৰ্ণমেণ্ট অফ ইণ্ডিয়াক ৰেকমেণ্ডেশ্যনছ দিয়ে হয় নাই ছাজেশ্যনছ দিয়ে সেইকাৰণে সেইটো এটা এডভাইজাৰী বডিও হয় এডভাইচ দিয়ে আৰু লাষ্টটো হৈ গ'ল আজি যদি ফাইনেন্স কমিশ্যন অফ ইণ্ডিয়াই দিয়া ছাজেশ্যনছ কেইটা যদি আজি যোনকেইটা ছাজেশ্যনছ আজি চেণ্ট্ৰেল গভৰ্ণমেণ্ট অফ ইণ্ডিয়াই একচেপ্ট কৰি ল'লে সেইকেইটা আমাৰ দেশৰ ল হৈ যায় দেই সেইকেইটা আমাৰ দেশৰ ৰেগুলেশ্যনছ হৈ যায় চ' আজি ছাপ'জ মই ধৰি লৈছোঁ মই আজি ফাইনেন্স কমিশ্যন অফ ইণ্ডিয়া হয় এই পেনটো তোমালোকৰ চেণ্ট্ৰেল গভৰ্ণমেণ্ট অফ ইণ্ডিয়া হয় ফাইনেন্স কমিশ্যন অফ ইণ্ডিয়া ছাপ'জ আজি চেণ্ট্ৰেল গভৰ্ণমেণ্ট অফ ইণ্ডিয়াক আজি 10টা ছাজেশ্যনছ দিলে 10টা ৰেকমেণ্ডেশ্যনছ দিলে আজি মই যি ৰেকমেণ্ডেশ্যন দিছোঁ চেণ্ট্ৰেল গভৰ্ণমেণ্ট অফ ইণ্ডিয়াই যে মানিবই লাগিব বুলি কোনো কথা নাই সেইকাৰণে ছাজেশ্যনছবিলাক কি হয় নন বাইণ্ডিং ইন নেচাৰ হয় টু দ্য চেণ্ট্ৰেল গভৰ্ণমেণ্ট নন বাইণ্ডিং হয় এইটো চেণ্ট্ৰেল গভৰ্ণমেণ্টৰ ওপৰত হয় এইটো ফ'ল' কৰিব লাগে নে নেলাগে আজি ছাপ'জ চেণ্ট্ৰেল গভৰ্ণমেণ্ট অফ ইণ্ডিয়াই ছাপ'জ মানে আজি মই যোনটো 10টা ৰেকমেণ্ডেশ্যন দিছোঁ তাৰ ভিতৰত 3টা মানি ল'লে আৰু 3টা আমাৰ দেশত লাগু কৰি দিলে সেই 3টা কিন্তু আমাৰ দেশৰ ল হৈ যায় দেই সেইটো আমাৰ ৰেগুলেশ্যন এইটো ৰুল হৈ যায় আমাৰ দেশত চ' আজি যদি আমাৰ দেশত এনেকুৱা ধৰণৰ এডভাইচ যোনটো চেণ্ট্ৰেল গভৰ্ণমেণ্ট অফ ইণ্ডিয়া একচেপ্ট কৰিলে আৰু লাগু কৰি দিলে সেনেকুৱা ধৰণৰ ঠিক আছে সেনেকুৱা ধৰণৰ আজি লবিলাক যদি কোনোবাই ভাইলেট কৰে
আজি ফাইনেন্স কমিশন অফ ইণ্ডিয়া তাহাঁতৰ এগেইনষ্টত লিগেল ষ্টেপছ ল'ব পাৰে সেই কাৰণে আজি ফাইনেন্স কমিশন অফ ইণ্ডিয়া এটা কোৱাসি জুডিশিয়েল বডিজো হয় ভালকে শুনি লোৱা ফাইনেন্স কমিশন অফ ইণ্ডিয়া কেনেকুৱা ধৰণৰ বডি হয় বুলি ক'লে অল অফ দেম আৰ কাৰেক্ট It is a constitutional body, absolutely correct. Non-statutory body, absolutely correct. Quasi-judicial body, absolutely correct. Aru, it is an advisory body. Monot rakhiba. Very, very important. Now, so yate tumalokor total 5 jon member thake. Ekdom composition upor tumalokor bahut proshno hote ha. So 5 jonor bitorot hoi gol tumalokor chairman aru 4ta baki tumalokor members. Eta chairman, 1 chairman and 4 members. ইয়াৰ ওপৰ UPSC 2011 এটা প্ৰশ্নটা আহিছিল ঠিক আছে মানে ইন্টাৰেষ্টিং প্ৰশ্ন UPSC মানে এটো এটা পুৰণা ঠিক আছে এটো মানে পুৰণা UPSC প্ৰিলিমছত এটা তোমালোকৰ প্ৰশ্নটা আহিছিল ঠিক আছে প্ৰিলিমছত প্ৰশ্নটো এটো আছিল মানে এটো স্টেটমেন্ট বেসড আউট সো তোমালোকে উলিয়াব লাগে যে হেতু কাৰেক্ট হয় না ভুল হয় সো ইন্টাৰেষ্টিং কথা হয় যিবিলাক মেম্বাৰ্স আজি ফাইনেন্স কমিশন অফ ইণ্ডিয়াৰ মেম্বাৰ্স হয় নহয় দে আৰ এলিজিবল ফৰ ৰি-ইলেকশনস দে তাহাঁতি আকৌ ফাইনেন্স কমিশন অফ ইণ্ডিয়া মেম্বাৰ হ'ব পাৰে কাৰণ দ্য কনচেপ্ট ইজ আমাৰ দেশৰ এনেকুৱা বহুত ইনষ্টিটিউশনস বা পোষ্ট আছে য'ত যদি তুমি যদি এবাৰ সেই পোষ্টটো যদি ললা নহয় ইউ কেন নেভাৰ টেক দেট পোষ্ট অৰ ইউ কেন নেভাৰ গেট এনি এমপ্লয়মেণ্ট আফটাৰ দেট মানে ৰিটায়াৰমেণ্টৰ পাছত তুমি আকৌ চৰকাৰী তুমি আকৌ চাকৰি কেতিয়াও নোপোৱাগে তোমালোকে বাট ইয়াতে কি হয় Finance Commission of India's members are eligible for reappointments. Very important. Aru composition kiman hoy manu kejon ase total 5 jon. Ejon chairman, 4 jon members. Thik ase simple. Yar bitor etai interesting bostu hoy. Monot rakhiba amar process to ki hoy. Step by step process to ki hoy just mo koilo. Amar dekhor finance commission notun finance commission kune set up kore it is set up by the president of India monot rakhiba ha a new finance commission is set up by the president of India okay the president of India constitutes the commission so president of India as a notun finance commission ekhon bonai finance commission e nijor report khon bonai jot nijor suggestions bilak die etu step important hoy finance commission of India a report khon kak submit kore ako president of India submit kore President of India a report khon nije loi jai to the Parliament of India for discussion. Parliament of India ako decision to lobo that it is a suggestions bilak je delays a report to bitot kun keta accept koribo aru kun keta reject koribo. ঠিক আছে and tar pisote ultimately kune final decision to loy amar central government of India decision to loy now ইয়াত পৰীক্ষাত statement based question ঠিক আছে ইয়াত পৰীক্ষাত আমাৰ statement based question আহিব পৰা কোনটো লজিক বা কোনটো ইনফৰমেশন হয় জানা না ইয়াতে আমাৰ পৰীক্ষাত আহিব পৰা কোৱেশ্চনটো এটো হয় that আজি ফাইনেন্স কমিশন অফ ইণ্ডিয়া যেতিয়া ৰিপৰ্টখন বনাই নহয় এই ৰিপৰ্টখন ডাইৰেক্টলি পাৰ্লিয়ামেন্ট অফ ইণ্ডিয়া নিনিয়ে হা এই ৰিপৰ্টটো প্ৰথমতে আকু আৰু তোমালোকৰ এই ৰিপৰ্টটো যেতিয়া ফাইনেন্স কমিশন অফ ইণ্ডিয়া বনাই এই ৰিপৰ্টটো সাবমিট কৰে টু দ্য প্ৰেসিডেন্ট অফ ইণ্ডিয়া এই ৰিপৰ্টটো কলৈ লৈ যায় এই ৰিপৰ্টটো পাৰ্লিয়ামেন্ট অফ ইণ্ডিয়াত লৈ যায় য'ত আল্টিমেট ডিসিশনস বিলাক লয় দ্যাট কোন কেটা ৰেকমেন্ডেশনস একসেপ্ট কৰিব বা কোন কেটা ৰেকমেন্ডেশনস ৰিজেক্ট কৰিব ঠিক আছে ভেৰি ভেৰি ইম্পৰ্টেন্ট আমাৰ Okay, amar juntu sharing of taxes hoy amar duta sharing of taxes ase ami tak kau devolution of taxes eta hoy gol tumaloko horizontal devolution of taxes or concept to ki hoy that aji central government aru state government or majot kiman paisa share hobo ঠিক আছে central government aru state government or majot kiman paisa share hobo hetu eta percentage eta suggest kore next hoy gol tumalokor states ketar majot ako kiman paisa share koribo ঠিক আছে so etu ami gom pam baru aru mane etu hoy gol tumaloko horizontal devolution of taxes vertical পৰীক্ষাত যদি মনত যদি পৰীক্ষাত কেতিয়াবাই যদি পাহৰি যোৱা কেতিয়াবা যদি পৰীক্ষাত পাহৰি যোৱা মনত ৰাখিবা এনেকে x axis y axis vertical devolution of taxes to কি হয় তোমালোকৰ সেন্ট্রাল গভর্নমেন্ট আৰু স্টেট গভর্নমেন্টৰ মাজত কিমান ট্যাক্স শেয়ার হ'ব আৰু horizontal devolution of taxes ত কি হ'ব তোমালোকৰ বিভিন্ন স্টেট গভর্নমেন্টছৰ মাজত কিমান তোমালোকৰ ট্যাক্স শেয়ার কৰিব হে ডিসিশন টু লয় বা হে সাজেশনস টু দিয়ে by the Finance Commission of India almost খতম হ'ব হৈছে তোমালোকৰ পৰীক্ষা ঠিক মানে তোমালোকৰ ক্লাস very important এবাৰ পৰীক্ষাত অহা হাই চান্সেস আছে মনত ৰাখিবা এটো ঠিক আছে মনত ৰাখিবা 16 Finance Commission chairman কোন হয় তোমালোকৰ অৰবিন্দ পানাগৰিয়া
16th Finance Commissioner Chairman হৈ গ'ল Arvind Panagaria. Probable question this year, absolutely probable question. আৰু এই যিকেইটা ৰেকমেণ্ডেশ্যন একচেপ্ট কৰিলে গভৰ্ণমেণ্ট অফ ইণ্ডিয়াই কিমান বছৰৰ কাৰণে এফেক্টত থাকিব 2026ৰ পৰা 2031 লৈকে থাকিব আমাৰ যোনটো ভাৰ্টিকেল ডিভলিউশ্যন অফ টেক্সেছ ঠিক আছে আমাৰ ভাৰ্টিকেল ডিভলিউশ্যন অফ টেক্সেছ কিমান হৈ গ'ল পাৰ্চেণ্টটো হেতু হৈ গ'ল সেন্ট্ৰেল গভৰ্ণমেণ্টৰ লগত 59% আৰু ষ্টেট গভৰ্ণমেণ্টৰ লগত 41%. ওকে আমি কেনেকে মনত ৰাখো CG is to SG 59 is to 41 central government is to state government 59 is to 41 আজি যদি ভাৰত চৰকাৰে যদি 100 টকা টেক্সৰ নামত যদি আৰ্ন কৰিছে 59 rupees যায় সেন্ট্ৰেল গভৰ্ণমেণ্ট অফ ইণ্ডিয়া লৈ আৰু 41 rupees যায় ষ্টেটছ বিলাকৰ কাৰণে ইয়াক আমি কওঁ vertical devolution of taxes. A figure to jodi ahe a figure to tumalokok definitely hudibo tumalokok. Next I will proceed. It is what tumalokok very important. Amar junto thik ase under 16 Finance Commission amar junto fiscal deficit target hoy. Okay, amar junto fiscal deficit target hoy a target to ami ketia achieve koribo lage 2030 pa 2031 er bitor. Birat important hoy. Please all of be mindful. 5 minute আছে প্লিজ তোমালোকে একদম এটেনশনটো ভাঙি নিদিবা তোমালোকে ঠিক আছে প্লিজ ফোকাস এইবিলাক ইম্পৰ্টেন্ট বস্তু হয় ফোকাস নকৰিলে এটো মাথাৰ পৰা ওলাই যায় গিটা 16 ফাইনেন্স কমিশন ৰেকমেণ্ডেশ্যনত এইটো বস্তু ৰেকমেণ্ড কৰিছে that by 2030-31 আমাৰ ভাৰতৰ যোনটো ফিস্কেল ডেফিসিট হয় হেতু আমি কিমান লকে কমাব লাগে 3.5% লকে কমাব লাগে আৰু তোমালোকে you will be surprised a target to is exactly same as FRBM Act বুলি এটা আছে of course মই আজি এটো পঢ়াব নোৱাৰিম probably মই next session to যেতিয়া আনিম second session to যেতিয়া আনিম probably মই তেতিয়া মই তোমালোকক সেই বস্তুটো পঢ়াই দিম there is something called Fiscal Responsibility and Budget Management Act 2003 যাক amend কৰিছিল in the year 2016 আমাৰ দেখত ফিস্কেল ডিসিপ্লিন আনিবলৈ কাৰণে কেটামান টাৰ্গেট সেট কৰিছিল কাৰণ জাহে তাহে পইচা খৰচ কৰেটো আই হোপ তোমালোকে জানা যে তোমালোকৰ কেগৰ ৰিপৰ্ট অসমৰ ফাইনান্সেছৰ ওপৰত কেগৰ ৰিপৰ্টটো সাংঘাতিক ধৰণৰ ৰিপৰ্ট দেখিছে আমাৰ অসম চৰকাৰৰ ওপৰত কিমান পইচা কোট কি গৈছে একো ৰেকৰ্ড নাই ওকে 509 কোটি টকা কোট গল একো ৰিপৰ্টে নাই This is not according to me this is according to the CAG report Comptroller and Auditor General of India's report 1000 কোটি টকাৰ একো ইউটিলিটি তোমালোকৰ মানে ইউটিলিটি সাৰ্টিফিকেট নাই কোড ইউজ কৰিছে তাৰ একো সাৰ্টিফিকেট নাই ইটস আ ফ্যাক্ট সো আমাৰ দেখত ফিস্কেল ডিসিপ্লিন আনিবলৈ কাৰণে কি আছে সো এটা এইম এটা আছে that আমাৰ ফিস্কেল ডেফিসিট যি হয় আমাৰ ভাৰতৰ ফিস্কেল ডেফিসিট যি হয় এটো আমাৰ 3.5% লৈ আনিব লাগে এটো এটা স্পেসিফিক টাৰ্গেট হয় মনত ৰাখিবা 3.5% নেক্সট হৈ গল তোমালোকৰ আজিকালি এখন মানে ৰাজ্য চৰকাৰে কেন্দ্ৰীয় চৰকাৰৰ পৰা a state government can seek grants from the central government of India only for two reasons ৰাজ্য চৰকাৰ এখনে কেন্দ্ৰীয় চৰকাৰৰ পৰা অকল দুটা ৰিজনছৰ কাৰণে পইচা খুজিব পাৰে as grants হেতু হৈ গল তোমালোকৰ এটা হৈ গল মই ইয়াতে তোমালোকক মানে লিখি দিছো ঠিক আছে তোমালোকে প্লিজ মনত ৰাখিবা grants in aid আজি GT reasons কাৰণে আজি এখন ষ্টেট গভৰ্ণমেণ্টে সেন্ট্ৰেল গভৰ্ণমেণ্ট অফ ইণ্ডিয়াৰ পৰা লব নোৱাৰে আজি ষ্টেট গভৰ্ণমেণ্টে সেন্ট্ৰেল গভৰ্ণমেণ্ট অফ ইণ্ডিয়াৰ পৰা অকল দুটা ৰিজনছৰ কাৰণে গ্ৰান্টছ ইন এইড লব পাৰে এটা হৈ গল তোমালোকৰ লোকেল গভৰ্ণমেণ্ট ডেভেলপমেণ্ট ঠিক আছে লোকেল গভৰ্ণমেণ্টৰ ডেভেলপমেণ্টৰ কাৰণে লোকেল গভৰ্ণমেণ্টৰ ডেভেলপমেণ্ট মানে পঞ্চায়তী ৰাজ ইনষ্টিটিউচনাল ডেভেলপমেণ্টৰ কাৰণে মিউনিচিপাল বডিজৰ ডেভেলপমেণ্ট কাৰণে অটোনমাস ডিস্ট্ৰিক্ট কাউন্সিলছৰ কাৰণে ডেভেলপমেণ্টৰ কাৰণে ঠিক আছে এটো হৈ গল লোকেল গভৰ্ণমেণ্ট ডেভেলপমেণ্ট নেক্সট হৈ গল তোমালোকৰ ডিজাস্টাৰ মেনেজমেণ্ট গ্ৰান্টছ একদম স্পেসিফিক ডিজাস্টাৰ মেনেজমেণ্ট গ্ৰান্টছ ঠিক আছে ডিজাস্টাৰ মেনেজমেণ্ট গ্ৰান্টছ ওকে সো আজি যদি তোমাৰ ৰাজ্যত যদি বানপানী হৈছে ভূমিকম্প হৈছে তোমাকটো পইচা লগা হয় ন সো হেতুৰ কাৰণে তুমি আজি সেন্ট্ৰেল গভৰ্ণমেণ্ট অফ ইণ্ডিয়াৰ পৰা এটা গ্ৰান্ট এটা খুজিব পাৰা আৰু মনত ৰাখিবা আগতে হেতু তিনটা ৰিজন আছিল এতিয়া কিন্তু 16 ফাইনান্স কমিশন আন্ডাৰ এটো দুটা ৰিজন হৈ গল সো আজি সেন্ট্ৰেল গভৰ্ণমেণ্ট অফ ইণ্ডিয়া আজি এই গ্ৰান্টছ ইন এইড 5 বছৰৰ কাৰণে কিমান পইচা ৰাখি থৈ দিছে এলোকেশন কিমান হয় মানে 5 বছৰৰ কাৰণে 9.47
lakh crores. It is not a joke. 9.47 lakh crores, মানে 9.47 lakh crores আজি set কৰি থৈছে for grants in aid, আৰু grants in aid দুটা reasonsৰ কাৰণে দিব পাৰে. এটা হৈ গ'ল local government developmentৰ কাৰণে local government development grants, আৰু এটা হৈ গ'ল তোমালোকৰ disaster management grant. গুজৰাটত যদি আজি যদি suppose কিবা ভূমিকম্প আহিছে তেতিয়া গুজৰাট গভৰ্ণমেণ্টে চেন্ট্ৰেল গভৰ্ণমেণ্ট অফ ইণ্ডিয়াৰ পৰা grants in aid ল'ব পাৰে. অসমত suppose তোমালোকৰ বানপানী হৈছে, অসম চৰকাৰে আজি চেন্ট্ৰেল গভৰ্ণমেণ্ট অফ ইণ্ডিয়াৰ পৰা তোমালোকৰ grants ল'ব পাৰে. ঠিক আছে, very important, very important. Okay, all right, next তিনটা তোমালোকৰ recommendation হৈ গ'ল that তোমালোকৰ discoms, তোমালোকৰ distribution companies, okay, তোমালোকৰ electricity বা তোমালোকৰ energy distribution companies বিলাক ৰাজ্য যেনেকৈ আমাৰ APDCL বুলি কওঁ ন, অসমত ডিসকমটো কি হয়, আমাৰ অসমৰ মেইন ডিসকমটো কি হয়, ডিষ্ট্ৰিবিউশ্যন কোম্পানী কি হয়, APDCL, ইলেক্ট্ৰিচিটি. তো এতিয়া চোৱা, according to 16 Finance Commission, আমাৰ যিমান কেইখন ডিসকমছ আছে, ঠিক আছে, ইলেক্ট্ৰিচিটি ডিষ্ট্ৰিবিউশ্যন কোম্পানীজ আছে, চব প্ৰাইভেটাইজ কৰিব লাগে বুলি কৈছে, কাৰণ অল অফ দেম আৰ লছ মেকিং কোম্পানীজ. নেক্সট হৈ গ'ল তোমালোকৰ এক্সপেণ্ডিচাৰ ৰেচনেলাইজেশ্যন. এইটো কথা কৈছে যে ৰাজ্য চৰকাৰ এখনে নিজৰ পইচাটো অলপ ভাবি চিন্তি, ৰাজ্য চৰকাৰে নিজৰ পইচা, নিজৰ যিমানকেইটা ৰেভিনিউ আছে সেইবিলাক অলপ ভালকৈ জানি বুজি অলপ খেয়াল ৰাখি মেলি খৰচ কৰিব লাগে. অ'কে, তোমালোকৰ ৰেচপনচিবিলি খৰচ কৰিব লাগে, সেইটো ছাজেশ্যন দিছে. এইটো এটা ইম্পৰ্টেণ্ট ছাজেশ্যন হয় হা. এই লাষ্টৰটো হৈ গ'ল ডেট এইটো ছাজেষ্ট কৰিছে ডেট আমাৰ 308টা যোনটো ষ্টেট পাব্লিক ছাৰ্ভিচ এণ্টাৰপ্ৰাইজ, 308খন ষ্টেট পাব্লিক ছাৰ্ভিচ এণ্টাৰপ্ৰাইজেছ কেইটামান আছে, মানে তোমালোকৰ মানে ৰাজ্য চৰকাৰী তোমালোকৰ কোম্পানীজ কেইটামান আছে এক্ৰছ ইণ্ডিয়া. অফক'ৰ্ছ গোটেই দেশত এনেকুৱা 308টা ষ্টেট তোমালোকৰ পাব্লিক ছেক্টৰ এণ্টাৰপ্ৰাইজেছ কেইটা আছে যোনটো লছ মেকিং হয়, সেইকেইটাও ইনফেক্ট বন্ধ কৰিব লাগে বুলি, ঠিক আছে, বা প্ৰাইভেটাইজ কৰিব লাগে বা বন্ধ কৰিব লাগে বুলি সেইটো ছাজেশ্যনছ দিছে. ঠিক আছে, আৰু ইনফেক্ট চেন্ট্ৰেল গভৰ্ণমেণ্ট অফ ইণ্ডিয়াই এইবিলাক ছাজেশ্যনছটো ইনফেক্ট বহুত চিৰিয়াছলি মানে তোমালোকৰ লৈছে বাই দ্য ৱে. অ'কে, অল ৰাইট. এণ্ড দ্য লাষ্ট ওৱান, এণ্ড দ্য লাষ্ট শ্লাইড ফৰ টুডে, ভালকৈ চাই লোৱা. অ'কে, এইটো ভালকৈ চাই লোৱা. মই যে তোমালোকক ক'লোঁ এতিয়া আজি কি ক'লোঁ মই, ডেট চেন্ট্ৰেল গভৰ্ণমেণ্ট অফ ইণ্ডিয়াৰ লগত 59% যায় আৰু ষ্টেট গভৰ্ণমেণ্টছৰ কাৰণে কিমান থাকে, 41% যায়, হয় নাই ন? এই 41%টো আজি আমি 28 ষ্টেটছৰ মাজত ডিভাইড কৰিব লাগে নাই? আজি 28 ষ্টেটছৰ মাজত ডিভাইড কৰিব লাগিব এই পইচাটো, 28 ষ্টেটছ, কাৰণ আমাৰ মানে 28খন ৰাজ্য আছে. এতিয়া ডিভাইড কেনেকৈ কৰিব এতিয়া, ঠিক আছে, তাৰ কাৰণে আমাৰ স্পেচিফিক ক্ৰাইটেৰিয়া আছে. চোৱা ভালকৈ, ঠিক আছে, একদম ইম্পৰ্টেণ্ট. আৰু কোনকেইটা কুৱেশ্যন আহিব মই তোমালোকক কৈ দিম, ইয়াৰ পৰা যদি কুৱেশ্যন কেইটা আহে. এইটো হৈ গ'ল আমাৰ হৰিজণ্টেল ডিভলিউশ্যন অফ টেক্সেছৰ আমাৰ 6টা ক্ৰাইটেৰিয়া. এইটোক আমি কওঁ হৰিজণ্টেল ডিভলিউশ্যন অফ টেক্সেছ. কোনখন ষ্টেট কিমান পইচা পাব আউট অফ ডেট 41%. চ' প্ৰথমটো হৈ গ'ল তোমালোকৰ ইনকাম ডিষ্টেঞ্চ, ঠিক আছে, প্ৰথমটো হৈ গ'ল ইনকাম ডিষ্টেঞ্চ. ইনকাম ডিষ্টেঞ্চ মানে কি হয়, এখন ৰাজ্যৰ আমদানি কৰা মানে দমটো কিমান হয়, যাক আমি GSDP বুলি কওঁ, গ্ৰছ ষ্টেট ডমেষ্টিক প্ৰডাক্ট. যোনখন ৰাজ্যৰ গ্ৰছ ষ্টেট ডমেষ্টিক প্ৰডাক্ট বেছি হয়, চেন্ট্ৰেল গভৰ্ণমেণ্টে সেই ৰাজ্যটোক কম পইচা দিব, চিম্পল. বা আজি যোনখন ৰাজ্যৰ নিজে আমদানি কৰা দমটো বেছি আছে, চেন্ট্ৰেল গভৰ্ণমেণ্টে তাক কম পইচা দিব. ইয়াৰ ৱেটেজটো কিমান হয়, 42.5%. চ' পপুলেশ্যন 2011 চেঞ্চাছৰ মতে কিমান হয়, যোনকেইটা ৰাজ্যত আমাৰ পপুলেশ্যন বেছি তাহাঁতি বেছি পইচা পাব. ইয়াৰ ৱেটেজ কিমান হয়, 17.5%. ডেম'গ্ৰাফিক পাৰফৰ্মেঞ্চ, এইটো একদম এটা ক্ৰিটিকেল কনচেপ্ট হয়. ডেম'গ্ৰাফিক পাৰফৰ্মেঞ্চ মানে কি হয়, আমাৰ দেশত যোনকেইখন ৰাজ্যই নিজৰ পপুলেশ্যন গ্ৰ'থটো কণ্ট্ৰল কৰিব পাৰিছে, কাৰণ আমি যদি এনেকৈ চাওঁ পপুলেশ্যন গ্ৰ'থৰ যোনটো হেৰি হয় কনচেপ্ট হয়, সেইটো আমাৰ এটা কি হয়, এফেক্ট কৰে ন, ইল এফেক্ট কৰে. চোৱা আজি অসমতে চোৱা তোমালোকে ল'ৰা ছোৱালীবিলাকৰ চাকৰি নথকা এটা মেইন ৰিজন কি হয় জানা নাই, পপুলেশ্যন এক্সপ্ল'জন. ইমান পপুলেশ্যন, মানুহ ইমান, চাকৰি ইমান কম. চ' আজি যোনকেইখন ৰাজ্যই নিজৰ পপুলেশ্যনটো কণ্ট্ৰল কৰিব পাৰিছে নহয়, চাউথ ইণ্ডিয়ান ষ্টেটছ, তাহাঁতক অলপ বেছি পইচা দিয়ে এজ কম্পেয়াৰ টু আদাৰ ষ্টেটছ. ৱেটেজটো কিমান হয়, 10%. নেক্সট হয় এৰিয়া কভাৰ. যোনকেইখন ৰাজ্যৰ এৰিয়াটো, চাইজটো, জিঅ'গ্ৰাফিকেল ডায়েগ্ৰামটো তোমালোকৰ ডাঙৰ হয়, চ' তাহাঁতি বেছি পইচা পাব. ৱেটেজটো কিমান হয় তোমালোকৰ, 10%. ফৰেষ্ট কভাৰ, আজি যোনবিলাক ৰাজ্যৰ ফৰেষ্ট কভাৰ বেছি হয়, তাহাঁতি যোনবিলাক ৰাজ্যত যাৰ ফৰেষ্ট কভাৰ কম হয় তাৰ কম্পেৰিটিভত বেছি পইচা পাব. ৱেটেজটো কিমান হয়, 10%. নেক্সট ভেৰি ইম্পৰ্টেণ্ট,
Tax and fiscal efforts 15th Finance Commissionত ইয়াৰ 2.5 আছিলে এবাৰ কিন্তু এটো নাইকিয়া কৰিলে এটো গুছাই দিলে এটো প্ৰশ্ন তোমালোকক সুধিব পাৰে কোনটো ক্ৰাইটেৰিয়া 16th Finance Commissionত গুছাই দিলে এটো হৈ গল তোমালোকৰ tax and fiscal efforts মানে যোনখন ৰাজ্য চৰকাৰে বেছি পইচা বা তোমালোকৰ মানে তোমালোকৰ অন এন এভাৰেজ বেছি টেক্স কালেক্ট কৰিব পাৰিছে নহয় তাহাতক কম পইচা দিয়ে যোনখন ৰাজ্য চৰকাৰ বা যোনখন ৰাজ্যই তোমালোকৰ কম টেক্স তোমালোকৰ কালেক্ট কৰিব পাৰিছে তাহাতক বেছি পইচা দিয়ে ঠিক আছে সিম্পল নাও এইটো আমাৰ গুছাই দিলে এবাৰ এইটো এটা প্ৰশ্ন হয় তো অপচনত থাকিব বা স্টেটমেন্টত থাকিব তোমালোকৰ টেক্স এণ্ড ফিস্কেল এফৰ্টছ 16 Finance Commissionত এটা নতুন ক্ৰাইটেৰিয়া এড কৰিলে এইটো তোমালোকৰ প্ৰশ্ন তোমালোকৰ এক্সামৰ কাৰণে বিৰাট ইম্পৰ্টেন্ট হা এই লাষ্টৰ দুটা কন্ট্ৰিবিউশন টু জিডিপি আমাৰ দেশৰ জিডিপিৰ যোনখন ৰাজ্যই বেছি কন্ট্ৰিবিউট কৰিব পাৰিছে বেছি প্ৰডাকশন কৰিছে বেছি ম্যানুফ্যাকচাৰিং কৰিছে তাহাঁতি বেছি পইচা পাব এণ্ড ক্ৰাইটেৰিয়াটো কিমান হয় 10% ঠিক আছে very very important so question number 1 কি হয় এটো কোনটো ক্ৰাইটেৰিয়া গুছাই দিলে tax and fiscal efforts কোনটো ক্ৰাইটেৰিয়া এড কৰিলে হেতু ইম্পৰ্টেন্ট হয় হেতু হৈ গল তোমালোকৰ কন্ট্ৰিবিউশন টু জিডিপি পাৰ্সেন্টেজ টু কিমান হয় 10% আৰু মই এই টেবলখন যদি চাও অকল এটাই ক্ৰাইটেৰিয়া আছে যোনটো এক্স্যাক্টলি সেম হৈ আছে পাৰ্সেন্টেজ টু এক্স্যাক্টলি সেম হৈ আছে হেতু হৈ গল তোমালোকৰ ফৰেষ্ট কভাৰ চোৱা এইটো ফৰেষ্ট কভাৰৰ ক্ৰাইটেৰিয়াটো অকল এটাই ক্ৰাইটেৰিয়া হয় যত পাৰ্সেন্টেজ টু 15 ফাইনান্স কমিশনতো একে আছিল আৰু 16 ফাইনান্স কমিশনতো একটো একে আছিল বাকি সব বেলেগ বেলেগ দেখিছা নাই এইবলা ক্ৰাইটেৰিয়া 15 ফাইনান্স কমিশনতো আছিল পাৰ্সেন্টেজ কেটা বেলেগ বেলেগ দেখিছা নাই সব বেলেগ বেলেগ কিন্তু ফৰেষ্ট এৰিয়া কভাৰ এনেকুৱা এটা ক্ৰাইটেৰিয়া হয় যত পাৰ্সেন্টেজটো একে হয় observe we are done thank you so much I hope you have liked the session I hope it will be fruitful to you please study well please do not stress much okay so please do not stress much তোমালোকে মাঝে মাঝে অলপ ৰেস্ট লৈ থাকিবা মাঝে মাঝে অলপ তোমালোকে ব্ৰেক লবা ঠিক আছে and be positive self motivated থাকা my wishes for you my wishes to you I wish you all the best for the prelims যদি সময় মিলে মই তোমালোকৰ ইয়াৰ এটা সেকেন্ড সেশন টা ঠিক আছে মই ইয়াৰ এটা সেকেন্ড সেশন টা মই তোমালোকৰ লম within this 2-3 days যদি মোৰ টাইম মিলে ঠিক আছে I will see you in that case I will see you in the next class if I don't I wish you all the best for your exam on 5th of July okay thank you so much look after yourself study well and stay positive stay motivated thank you so much good night all of you